হেল্ল' গাইজ, গুড মৰ্ণিং। আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। আপোনালোকৰ APSC মেইনছৰ প্ৰিপেৰেশ্যন বৰ সুন্দৰভাৱে চলি আছে। আপোনালোকৰ এই প্ৰিপেৰেশ্যনত কমপ্লিমেণ্টাৰী হিচাপে মই কিছু চেপ্টাৰ পঢ়াইছোঁ, যিখিনি APSC মেইনছৰ ফালৰ পৰা খুবেই ইম্পৰ্টেণ্ট। তাৰ এটা চেপ্টাৰ হ'ল ইণ্ডিয়ান ছ'চাইটি, ছ'চিয়েল জাষ্টিছ আৰু গভাৰ্নেন্স। আমি ইতিমধ্যে ইণ্ডিয়ান ছ'চাইটি আৰু ছ'চিয়েল জাষ্টিছৰ প্ৰায়বোৰ টপিক কভাৰ কৰিছোঁ, প্ৰায়বোৰ চেপ্টাৰ কভাৰ কৰিছোঁ। ঠিক আছে, গভাৰ্নেন্স আমি পঢ়ি আছিলোঁ, এতিয়া আমি পুনৰ গভাৰ্নেন্স ষ্টাৰ্ট কৰিম আৰু গভাৰ্নেন্স শেষ হোৱাৰ পিছত আমি নেক্সট মান্থৰ পৰা ইথিক্স চেপ্টাৰটি আৰম্ভ কৰিম। ঠিক আছে, ইথিক্সটো এটা খুবেই ইম্পৰ্টেণ্ট ছাবজেক্ট, এখন পেপাৰ আছে তাৰ ওপৰত। গোটেই পেপাৰখন আমি নেক্সট মান্থত ডিটেইলছত ডিছকাশ্যন কৰিম। ঠিক আছে, আহক আজি আমি পঢ়োঁ গভাৰ্নেন্স। আজিৰ চেপ্টাৰটো হৈছে গুড গভাৰ্নেন্স। গভাৰ্নেন্সক আমি কেনেকৈ গুড গভাৰ্নেন্সলৈ পৰিৱৰ্তন কৰিব পাৰোঁ। ঠিক আছে, তো চেপ্টাৰ 3 গভাৰ্নেন্স টু গুড গভাৰ্নেন্স। The United Nations Development Programme UNDP 1997 defined governance as the exercise of economic, political and administrative authority to manage a country's affairs at all levels. It comprises the mechanisms, processes and institutions through which citizens and groups articulate their interests, exercise their legal rights, meet their obligations and mediate their differences. তো ইয়াত কৈছে যে ইউনাইটেড নেশ্যন ডেভেলপমেণ্ট প্ৰগ্ৰেম UNDP নামটো আমি শুনিছোঁ। UNDPয়ে কি ইণ্ডেক্স উলিয়াই? হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স উলিয়াই। তাৰ ইণ্ডিয়াৰ ৰেংক কিমান আছিলে? আই থিংক 132 আছিলে, 134 আছিলে, তাৰপৰা 132 হৈছে চাগে। তো ইউনাইটেড নেশ্যন ডেভেলপমেণ্ট প্ৰগ্ৰেমে 1997তে গভাৰ্নেন্সনো কি হয় সেইটো ডিফাইন কৰিছিলে। ইয়াত কৈছে যে ইট ইজ দ্য এক্সাৰচাইজ অফ ইকনমিক, পলিটিকেল এণ্ড এডমিনিষ্ট্ৰেটিভ অথৰিটি। এখন দেশৰ যিমানবোৰ এফেয়াৰ আছে যিকোনো লেভেলত, আমাৰ এতিয়া এখন গাঁও পঞ্চায়ত লেভেলতো হ'ব পাৰে, ডিষ্ট্ৰিক্ট লেভেলতো হ'ব পাৰে। ঠিক আছে, তাৰপিছত তোমাৰ চাৰ্কুল অফিচাৰ লেভেলতো হ'ব পাৰে, ছাব ডিভিজন লেভেলতো হ'ব পাৰে, তাৰপিছত ষ্টেট লেভেলতো হ'ব পাৰে বা নেশ্যনেল লেভেলতো হ'ব পাৰে। যিকোনো লেভেলত কাণ্ট্ৰিৰ যিবোৰ এফেয়াৰ্ছ আছে, ঠিক আছে, কাণ্ট্ৰিৰ যিবোৰ কাম আছে, সেইবোৰ যেতিয়া তুমি মেনেজ কৰিবলৈ ল'বা, তাৰ কাৰণে তুমি ইকনমিক, পলিটিকেল আৰু এডমিনিষ্ট্ৰেটিভ অথৰিটি ব্যৱহাৰ কৰিবা। সেইটো হৈছে গভাৰ্নেন্স। ইয়াত তোমাৰ কি হয়, যিবোৰ গভৰ্ণমেণ্টৰ ইনষ্টিটিউশ্যন আছে সেইবোৰ কেনেকৈ চলিব, তাৰ প্ৰচিডিউৰ কি প্ৰট'কল ফ'ল' কৰিব, সেইবোৰ থাকিব। ৰাইট, চিটিজেনছবিলাক আমি কেনেকৈ মবিলাইজ কৰিম, কেনেকৈ ৰেগুলেট কৰিম। ঠিক আছে, চিটিজেনছবিলাকৰ কাৰণে আমাৰ ফাণ্ডামেণ্টেল ৰাইট দিয়া হৈ আছে, তেওঁলোকৰ কিছুমান ফাণ্ডামেণ্টেল ডিউটিজো আছে। ঠিক আছে, কেৱল নিজৰ মৌলিক অধিকাৰখিনি থাকিলে নহ'ব, দেশৰ প্ৰতি থকা নিজৰ যিখিনি ডিউটি আছে, মৌলিক ডিউটি আছে, দায়িত্ব আছে, সেই দায়িত্বখিনি পালন কৰিব লাগিব। ঠিক আছে, চিটিজেনছবিলাকক ফাণ্ডামেণ্টেল ৰাইট দিয়া আছে, লিগেল ৰাইটছ দিয়া আছে। ঠিক আছে, এতিয়া কৈছে ৰিলেশ্যনশ্বিপ বিটুইন গভৰ্ণমেণ্ট এণ্ড গভাৰ্নেন্স। তো গভৰ্ণমেণ্ট, আমাৰ এতিয়া গভৰ্ণমেণ্টটো পাৰ্মানেণ্ট জানো? নহয়। যেতিয়ালৈকে মেজৰিটি পাই আছে সদনত, তেতিয়ালৈকে গভৰ্ণমেণ্টটো চলি আছে। মেজৰিটি নাইকিয়া হৈ গ'লে গভৰ্ণমেণ্টটো নাইকিয়া হৈ যাব। ঠিক আছে, আকৌ ইলেকশ্যন হ'ব, ইলেকশ্যনত যোনটো পলিটিকেল পাৰ্টি মেজৰিটি ভোট পায় সেই গভৰ্ণমেণ্ট ফৰ্ম কৰিব। সেই গভৰ্ণমেণ্টটো কেতিয়াও কনষ্টেণ্ট নহয়। ঠিক আছে, সেইবোৰ আহিব আৰু যাব। সেইকাৰণে এক্সিকিউটিভ দুই প্ৰকাৰ থাকে, এটা হ'ল পাৰ্মানেণ্ট, এটা হ'ল টেম্পৰেৰী। তো এইবিলাক যিবোৰ পলিটিচিয়ান আছে, MP আছে, MLA আছে, সেইবোৰ টেম্পৰেৰী এক্সিকিউটিভ বুলি কোৱা হয়। আৰু যিবোৰ বিউৰ'ক্ৰেটছ আছে, IAS অফিচাৰ আছে, IPS অফিচাৰ আছে, ACS আছে, APS আছে, তেওঁলোকক পাৰ্মানেণ্ট এক্সিকিউটিভ বুলি কোৱা হয়। ঠিক আছে, এই গভৰ্ণমেণ্টৰ পাৰ্মানেণ্ট আৰু টেম্পৰেৰী দুয়োটা এক্সিকিউটিভ থাকে, আৰু সিহঁতে যেনেদৰে দেশখন চলাব সেইটো হৈছে গভাৰ্নেন্স। Relationship between government and governance. Government refers to the formal institution like the legislature, executive and the judiciary that create and enforce laws. For example, when the Indian Parliament enacts the National Food Security Act, কেতিয়া আছিলে National Food Security Act 2013 চনত, to ensure access to subsidized food. ঠিক আছে, তাৰ আণ্ডাৰতে আমাৰ প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা আহিলে, তাৰ আণ্ডাৰত তোমাৰ এতিয়া 5 কেজিকৈ চাউল দালি দিয়া হয়। তাৰপিছত আমাৰ আকৌ COVID-19 টাইমত অন্তৰ্দয় অন্ন যোজনা আহিলে, তাৰ আণ্ডাৰত তোমাৰ 35 কেজিকৈ চাউল দালি দিয়া হয়। ঠিক আছে, তাকো ছাবচিডাইজ ৰেটত। তো ইয়াত কি কৈছে, গভৰ্ণমেণ্ট বুলি আমি কাক বুজোঁ? গভৰ্ণমেণ্ট বুলিলে তাত কেৱল লেজিছলেচাৰ নাথাকে, তাত এক্সিকিউটিভো থাকিব। ঠিক আছে, গভৰ্ণমেণ্ট এতিয়া যোনটো পলিটিকেল পাৰ্টিয়ে মেজৰিটি পায় এনেকুৱাটো নহয়, সেই পলিটিকেল পাৰ্টিটো গোটেইবিলাক MPয়ে তোমাৰ গভৰ্ণমেণ্টত হেৰি পাব, মিনিষ্ট্ৰী পদ পাব নাপায়। তাৰ ভিতৰতে কিছুমান থাকিব। ঠিক আছে, কিছুমানে কি কৰিব, এক্সিকিউটিভৰ ৰোলটো প্লে কৰিব। এতিয়া সদনত যিবিলাক MP থাকে
MP বিলাকৰ ভিতৰত যোনে মেজৰিটি পায় তেওঁলোকে গভৰ্ণমেণ্ট ফৰ্ম কৰিব, তেওঁলোকে মিনিষ্ট্ৰী পদ ল'ব, তেওঁলোকে এক্সিকিউটিভলৈ উন্নত হ'ব। তো এক্সিকিউটিভ উইং তেওঁলোকবোৰ আৰু বাকীবোৰ যিবোৰ MP আছে সেইবোৰ লেজিছলেচাৰ হৈ থাকিব, ঠিক আছে। অপজিশ্যন পাৰ্টিৰ ভূমিকা পালন কৰিব, লগতে জুডিচিয়াৰীও থাকিব। তো এক্সিকিউটিভ, লেজিছলেচাৰ আৰু জুডিচিয়াৰী এই তিনিওটা মিলি পেলাইহে গভৰ্ণমেণ্টৰ ফৰ্ম কৰে। আমি পাইছিলোঁ ষ্টেটৰ সংজ্ঞা দিওঁতে গভৰ্ণমেণ্টো থাকিব, জুডিচিয়াৰীও থাকিব, লেজিছলেচাৰো থাকিব, এক্সিকিউটিভো থাকিব, ঠিক আছে। In contrast, governance is the broader process through which decisions are made and implemented with accountability. ঠিক আছে, তো গভাৰ্নেন্স তুমি দেশখন কেনেকৈ চলাইছা সেইটো হৈছে তোমাৰ যিটো প্ৰচেছত তুমি দেশখন চলাইছা, যিটো মেকানিজমত তুমি দেশখন চলাইছা, সেইটো হৈছে তোমাৰ গভাৰ্নেন্স, ঠিক আছে। এতিয়া মানুহক যদি ছ'চাইটিত একো ৰুল নাথাকে তেন্তে মানুহ বাৰ্বৰিক হৈ যাবগৈ, ঠিক আছে। সেইকাৰণে ছ'চাইটি যাতে অৰ্ডাৰ বনি থাকে তাৰ কাৰণে ছ'চাইটি কিছুমান ৰুল ছেট কৰা আছে, আইন কানুন কিছুমান আছে। আমাৰ কনষ্টিটিউশ্যনে কিমান অধিকাৰ যদি দিছে, দায়িত্বও দিছে আমাক। কেৱল অধিকাৰ সাব্যস্ত কৰিলে নহ'ব, দায়িত্বখিনি পালন কৰিব লাগিব, ঠিক আছে। তেতিয়াহে ছ'চাইটিখন দেশখন এটা অৰ্ডাৰত থাকিব, নহ'লে কেঅছ হৈ যাব, বাৰ্বাৰিক হৈ যাব পুনৰ। গভাৰ্নেন্স ইজ দ্য ব্ৰডাৰ প্ৰচেছ থ্ৰু হুইচ ডিচিশ্যন আৰ মেড। গভাৰ্নেন্স আমাৰ দেখিছে ডেম'ক্ৰেটিক গভাৰ্নেন্স হয়, ঠিক আছে। মানুহৰ ভিতৰৰ পৰাই এজনকৈ কেণ্ডিডেট উঠিব, তেখেতক মানুহবিলাকে ভোট দিব, ঠিক আছে। বহুত কেইজন কেণ্ডিডেট উঠিব মানুহৰ পৰাই, 4-5জন, চব বেলেগ বেলেগ পলিটিকেল পাৰ্টি, কোনোবা নিৰ্দলীয় হৈ উঠিব। সেই মানুহবোৰে, ইণ্ডিয়াৰ চিটিজেনবোৰে তেওঁলোকক ভোট দিব, ঠিক আছে। ভোট দি পেলাই নিজৰ প্ৰতিনিধিজন সদনলৈ পঠিয়াব, বিধানসভালৈ পঠিয়াব, যাতে সেই যিজন প্ৰতিনিধি আছে, যিখিনি মানুহৰ পৰা ভোট লৈছে, সেই মানুহখিনি যিখিনি আশা আকাংক্ষা আছে, যিখিনি ডেভেলপমেণ্ট কৰিবলগীয়া আছে, সেইখিনি কৰিব পাৰে। সেই মানুহখিনি যোনখিনি জেগাৰ পৰা বিলং কৰে, সেই জেগাখিনি হয়তো ডেভেলপমেণ্ট কমকৈ হ'ব পাৰে। তেতিয়া সদনত গৈ বা বিধানসভাত গৈ তেওঁলোকৰ প্ৰতিনিধিয়ে তেওঁলোকৰ এৰিয়াটো ডেভেলপমেণ্টৰ কাৰণে কাম কৰিব, ৰাইট। সেইটোতো আমাৰ ডেম'ক্ৰেটিক প্ৰচেছ। আৰু সেই প্ৰতিনিধিজন কিন্তু কি হ'ব, নিজৰ যিটো সমষ্টি আছে সেই মানুহখিনিৰ প্ৰতি একাউণ্টেবল হ'ব। তো মানুহখিনিয়ে ধৰিব যে তোমাক 5 বছৰ আগতে ভোট দি পেলাই বিধানসভা পঠিয়াইছিলোঁ, MLA বনাইছিলোঁ, সদনত পঠিয়াইছিলোঁ, MP বনাইছিলোঁ, তুমি আমাৰ কাৰণে কি কাম কৰিলা? যদি একো কাম কৰা নাই তেন্তে তোমাক ভোট নিদিওঁ, নেক্সট টাইম বেলেগ এজন প্ৰতিনিধি পঠিয়াব, ঠিক আছে। যদি ভাল কাম কৰে তেন্তে তেওঁলোকে কণ্টিনিউ কৰি ৰাখিব আৰু কি কৰিব, ভোট দিব, তেখেতক পুনৰ ভোট দি পেলাই তেখেতক জয়যুক্ত কৰিব। তাৰপিছত আহিব গভাৰ্নেন্সৰ সদায় একাউণ্টেবিলিটি থাকিব লাগিব, ট্ৰেন্সপাৰেঞ্চি থাকিব লাগিব, ঠিক আছে। পাব্লিক পাৰ্টিচিপেশ্যন থাকিব লাগিব। ট্ৰেন্সপাৰেঞ্চি মানে এতিয়া আমাৰ যিটো PDS চিষ্টেম আছে, পাব্লিক ডিষ্ট্ৰিবিউশ্যন চিষ্টেম, তাত তোমালোকৰ কি হয়, এতিয়া তাত তোমালোকৰ ট্ৰেন্সপাৰেঞ্চি থাকিব লাগিব। FCI, ফুড কৰ্পৰেশ্যন অফ ইণ্ডিয়া, MSP, খুব কম দামত বজাৰ মূল্য দি পেলাই ফাৰ্মাৰবিলাকৰ পৰা কি কৰে, শস্যবোৰ, ফুড গ্ৰেইনবোৰ আনি পেলাই ষ্টক কৰি থৈ দিয়ে। তাৰ পৰা তেওঁলোকে কি কৰে, যিখিনি দুখীয়া মানুহ আছে, BPL কাৰ্ড আছে, ৰেচন কাৰ্ড আছে, তেওঁলোকক সেই ফুড গ্ৰেইনবিলাক ছাবচিডাইজ ৰেটত বেছি থৈ আহে, ঠিক আছে, বা তেওঁলোকক প্ৰদান কৰে। তো মবিলাইজ কৰে, ৰিচোৰ্চবিলাক মবিলাইজ কৰে, ঠিক আছে। উৎপাদন যোনে কৰে তেওঁৰ পৰা বস্তুবিলাক নি পেলাই যিখিনি নিডি পিপুল আছে ছ'চাইটিৰ দেশখনৰ, তেওঁলোকক প্ৰদান কৰা হয় খুব কম দামত। তো এইটো কাম কৰিবলৈ যাওঁতে সেইটো হৈছে পাব্লিক ডিষ্ট্ৰিবিউশ্যন চিষ্টেম। তাত তোমাৰ কি হয়, FCI যিবিলাক অফিচিয়েল আছে বা মিডলমেনবিলাক আছে, তেওঁলোকে কি কৰে, সেই ষ্ট'ৰেজৰ পৰা ফুড গ্ৰেইনবিলাক বেলেগক আউটচ'ৰ্চ কৰি দিয়ে, বেলেগক বেছি দিয়েগৈ, গৈ পেলাই মাৰ্কেটত বেছি দিয়ে। তো যিখিনি নিডি পিপুল আছে তেওঁলোকে ভাগত কমাই পায়। যদি তেওঁলোকে মাহত 5 কেজিকৈ চাউল দালি পাব লৈছিলে, 2 কেজিহে পায়, 3 কেজিহে পায়। বাকী 2 কেজি কি হ'ল বুলি সুধিলে ক'ব, নাই এবাৰ ইমানখিনি আহিছে, এবাৰ বেছি নাহিলে, এবাৰ বৰষুণ নপৰিলে যে, খেতি পথাৰত বেছি বৰষুণ নহ'ল, সেইকাৰণে শস্য ভাল নহ'ল, মৰি গ'ল, সেইকাৰণে 2 কেজি চাউলে দিছে। কিন্তু সঁচা কথা ক'বলৈ গ'লে বাকী 3 কেজি কিন্তু সেই অফিচিয়েলবিলাকে বেছি পেলাই খাই দিলে পইচা। 3 কেজি এজন ফাৰ্মাৰ হয়, তাততো কিমান আছে। আমি পাইছিলোঁ প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাত 80 crore ফাৰ্মাৰ্ছ, চ' 80 crore পিপুল তাৰপৰা বেনিফিচিয়াৰী আছে। তো 80 crore পিপুলৰ পৰা যদি 2-3 কেজিকৈ চাউল মাৰে, কিমান কোটি টকাৰ কৰাপশ্যন কৰা হৈছে। গতিকে সেইকাৰণে তাত ট্ৰেন্সপাৰেঞ্চি লাগিব, ঠিক আছে। ক'ত হৈছে ষ্ট'ৰেজ, তাৰপৰা ওলাই যোৱা যিখন ট্ৰাক আছে, ট্ৰাকত তুমি GPS ট্ৰেকিং লগাই দিয়া, যাতে ট্ৰাক এখনে গৈ পেলাই বেলেগৰ মালটো বেচিব নোৱাৰে, গৈ পেলাই ডাইৰেক্ট সুলভ মূল্যৰ দোকানত দি থৈ আহিব, আৰু তাৰপৰা নিডি পিপুলখিনিয়ে ফুড গ্ৰেইনখিনি পাবলৈ সক্ষম হ'ব, ঠিক আছে। তো ট্ৰেন্সপাৰেঞ্চি লাগিব, একাউণ্টেবিলিটি লাগিব।
পাব্লিক পাৰ্টিচিপেশ্যন লাগিব, পাব্লিকক ছাপোৰ্ট কৰিব লাগিব। এতিয়া স্বচ্ছ ভাৰত অভিযান সেইটো আমি উদাহৰণ হিচাপে লৈছিলোঁ, সেইটো গোটেই ইণ্ডিয়াত ছাকচেছফুল কিয় হ'ল? কাৰণ পাব্লিকে সেইটো পাৰ্টিচিপেট কৰিলে। পাব্লিকেও গম পালে আমি বহুত লেতেৰাকৈ ৰাখোঁ, আমি নিজৰ দেশখন অকণমান চাফা কৰি ৰাখিব লাগে। আমাৰ ইয়াত আহি পেলাই ফৰেইনাৰবিলাকে আহি পেলাই বাটে পথে চাফা কৰি থাকেহি। ফৰেইনাৰবিলাকৰ গাটোত জিকাই যায়, ইমান ধুনীয়া দেশখন, ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশ আছে, ইমান ধুনীয়া কালচাৰ আছে, ইমান ধুনীয়া ইউনিটি ইন ডাইভাৰ্চিটি হৈ আছে, কিন্তু তেওঁলোক লেতেৰা, ঠিক আছে, খুব লেতেৰা। য'তে ত'তে পিকাব, ৰাস্তাতে যেতিয়া চিপছ খাই যাব, গাড়ী দি চিপছৰ পেকেটটো দলিয়াই দিব, ঠিক আছে, গাড়ীখন ৰখাই পেলাই ৰাস্তাতে ধুনীয়াকৈ নতুনকৈ বনোৱা ৰাস্তাতে ফ্লাইঅভাৰ ব্ৰিজ নতুনকৈ বনাবলৈ আহে, গৈ পেলাই তাত পিক পেলাই দিবগৈ, ঠিক আছে। অকণমান চিভিক চেন্সটো কম আছে ইণ্ডিয়া মানুহৰ, তো ফৰেইনাৰবিলাকে মনত পেলাই দিব লাগে যে চিভিক চেন্সটো কিয় থাকিব লাগে। তো পাব্লিকে পাৰ্টিচিপেশ্যন কৰিছিলে স্বচ্ছ ভাৰত অভিযান, আৰু সেইকাৰণে স্বচ্ছ ভাৰত অভিযান সফল হৈছিলে, ৰাইট। অপেন ডিফিকেশ্যন, অপেন খোলে মে শৌচ কৰনা, সেইটো বন্ধ হৈ গৈছিলে, ঘৰে ঘৰে লেট্ৰিন বনাইছিলে। For instance, when citizens use the RTI Act to check irregularities in ration distribution, ensuring effective implementation of the law, or local communities help monitor service delivery under social audit mechanism. তো মানুহবিলাকে কি কৰিব লাগিব? কোনোবা এটা ল আনিছে, স্কিম আনিছে, ভালকৈ ইমপ্লিমেণ্ট হৈছে নাই, কিয় ইমপ্লিমেণ্ট হোৱা নাই, সেইটো বিষয়ে তোমালোকে আৱাজ উঠাব লাগিব। তো মানুহবিলাকে এনেকুৱা ধৰণৰ কৰিলেহে তেতিয়া কি হ'ব? সেই লবিলাক ভালকৈ ইমপ্লিমেণ্ট হ'ব, ভালকৈ ছাৰ্ভিচবোৰ ডেলিভাৰী হ'ব, ঠিক আছে। Sources of credibility in governance. ক্ৰেডিবিলিটি পাবৰ কাৰণে তুমি পাব্লিকৰ ফালৰ পৰাও তুমি ছাপোৰ্ট লাগিব, আৰু প্ৰফেশ্যনেল যিখিনি আছে মানে গভৰ্ণমেণ্টৰ ফালৰ পৰাও, গভৰ্ণমেণ্টৰ যিখিনি এমপ্লয়ী আছে, অফিচিয়েল আছে, তেওঁলোকৰ পৰাও ছাপোৰ্ট লাগিব। পাব্লিকৰ ক্ষেত্ৰত ইণ্ডিভিজুৱেলো হ'ব পাৰে, লোকেল কমিউনিটি হ'ব পাৰে, চিভিল ছ'চাইটি গ্ৰুপবোৰ হ'ব পাৰে, ছ'চিয়েল মিডিয়া হ'ব পাৰে, ভোটাৰ হ'ব পাৰে, তেওঁলোকে উঠি পৰি লাগিব। লগতে কোনোবা এটা কাম সফল কৰিবৰ কাৰণে গভৰ্ণমেণ্টো লাগিব। গভৰ্ণমেণ্টৰ আণ্ডাৰত বিভিন্ন ডিপাৰ্টমেণ্ট থাকে, চিভিল ছাৰ্ভেণ্টবিলাক থাকে, বিভিন্ন বডিজবিলাক থাকে, কনষ্টিটিউশ্যন বডিজ, সিহঁতেও চাব লাগিব, তেতিয়াহে কোনোবা এটা কাম গণতন্ত্ৰত সফল হৈ উঠিব। ডাইমেনশ্যনছ অফ গভাৰ্নেন্স ইন ইণ্ডিয়া। ইণ্ডিয়াত গভাৰ্নেন্সৰ ডাইমেনশ্যন কি কি? দ্য ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম এণ্ড পাব্লিক গ্ৰিভেন্সেছ, DARPG, ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ এণ্ড পাব্লিক গ্ৰিভেন্সেছ has developed a framework for assessing governance in India. তো ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম এণ্ড পাব্লিক গ্ৰিভেন্সেছে কি কৰিব? ইণ্ডিয়াত গভাৰ্নেন্সটো হেৰি কৰিব, এছেছ কৰিব, কেনেকুৱা ধৰণৰ গভাৰ্নেন্স চলি আছে ইণ্ডিয়াত। দিছ ফ্ৰেমৱৰ্ক কেটেগৰাইজেছ গভাৰ্নেন্স ইনটু 5 key dimensions, প্ৰভাইডিং এ কম্প্ৰিহেনচিভ ভিউ অফ দি কাণ্ট্ৰিজ গভাৰ্নিং ছিষ্টেম। তো ইণ্ডিয়াৰ যিটো গভাৰ্নেন্স আছে, গভাৰ্নিং ছিষ্টেম আছে, তাক 5টা ডাইমেনশ্যনত ভাগ কৰিছে। কি কি চাওঁ হওক। Dimension 1, political. Description: assess the quality of political participation, conduct of political actors and citizen trust. তো পলিটিকেল যিটো ছিষ্টেম আছে, তাত মানুহে ভোট দিব গৈছেনে নাই, মানুহৰ পাৰ্টিচিপেশ্যন কেনেকুৱা, যিজন পলিটিকেল এক্টৰ আছে, MP আছে, MLA আছে, ঠিক আছে, জনসাধাৰণৰ প্ৰতিনিধি আছে, তেখেতৰ কামবোৰ কেনেকুৱা, তেখেতে জনসাধাৰণৰ ইচ্ছাকাংক্ষা পূৰ কৰিছেনে নাই, ঠিক আছে। চিটিজেনবিলাকে পলিটিকেল ছিষ্টেমটোৰ ওপৰত ট্ৰাষ্ট কৰিছেনে নাই, ঠিক আছে। ইণ্ডিয়াৰ ডেম'ক্ৰেচিটো ঠিকে চলি আছেনে, EVM ঠিকে চলি আছেনে, সকলো ভোটাধিকাৰে ভোট দিছেনে, তেওঁলোকৰ আমাৰ যিটো পলিটিকেল ছেটআপ আছে সেইটোৰ ওপৰত বিশ্বাস আছেনে, তেনেকুৱা ধৰণৰ ডাইমেনশ্যনবোৰ এক্সপ্ল'ৰ কৰে। ফ'কাছ দ্য ৰোল অফ দি ষ্টেট এলং ছাইড চিভিল ছ'চাইটি ইন দ্য গভাৰ্নেন্স প্ৰচেছ। তো গভাৰ্নেন্স প্ৰচেছত কেৱল গভৰ্ণমেণ্টেই নাথাকিব, যিবোৰ চিভিল ছ'চাইটি গ্ৰুপ আছে, মানে চিটিজেন আছে, তেওঁলোকৰো এক্টিভলি পাৰ্টিচিপেট কৰিবৰ কাৰণে কৈছে। এক্সাম্পল: ডিচেণ্ট্ৰেলাইজেশ্যন অফ পাৱাৰ টু লোকেল বডিজ। সেইকাৰণে কি কৰিছে, আগতে কেৱল চেণ্টাৰৰ পৰা কণ্ট্ৰল কৰিছিলে, তাৰপিছত ষ্টেট গভৰ্ণমেণ্ট ফৰ্ম হ'ল, ষ্টেট গভৰ্ণমেণ্টত কি কৰিলে, বহুতখিনি ভাগ কৰি দিলে, আৰু লাষ্টত গৈ পেলাই তেওঁলোকে পাৱাৰটো পঞ্চায়ত লেভেললৈকে ভাগ কৰি দিলে। তো ডিচেণ্ট্ৰেলাইজেশ্যন পাৱাৰ হৈ গৈছে টু দ্য লোকেল বডিজ, ডেট ইজ পঞ্চায়ত এণ্ড মিউনিচিপালিটিজ। ছেকেণ্ড ডাইমেনশ্যন, লিগেল এণ্ড জুডিচিয়েল। সেই ডাইমেনশ্যনৰ কি কি ডেছক্ৰিপশ্যন দিছে? ইট ইভালুৱেটছ এডহাৰেঞ্চ টু দ্য ৰুল অফ ল এণ্ড অৰ্ডাৰ, হিউমেন ৰাইটছ প্ৰটেকশ্যন এণ্ড এক্সেছ টু জাষ্টিছ। তো দেশৰ জনসাধাৰণে জাষ্টিছ পাইছেনে নাই, তেওঁলোকৰ যিবোৰ হিউমেন ৰাইট আছিলে, ফাণ্ডামেণ্টেল ৰাইট আছিলে, সেইবোৰ প্ৰটেকশ্যন হৈছেনে নাই, দেশখনত ল এণ্ড অৰ্ডাৰ আছেনে নাই, দেশৰ মানুহে ৰুল অফ লটো মানি চলিছেনে নাই, সেইবোৰ তেওঁলোকে ইভালুৱেট কৰে। ফ'কাছ আপহোল্ডিং দ্য ৰুল অফ ল, ঠিক আছে, ল অফ দি লেণ্ড,
আইন কানুন এইটো মানি চলিব লাগিব যদি আইন কানুন মানি নচলে তেনে কেনেকৈ হ'ব আইন কানুন ৰেচপেক্ট কৰিব লাগিব আমি আইন কানুনবোৰ কিহৰ কাৰণে আনিছে যাতে আমি গোটেই ইণ্ডিয়াখন এটা অৰ্ডাৰত থাকোঁ ৰুল এণ্ড অৰ্ডাৰ বনি থাকে ধুনীয়াকৈ সকলোৱে শান্তিৰে বাস কৰিব পাৰোঁ নহ'লে কেওছ হৈ যাব কোনো ধৰণৰ ৰুল ৰেগুলেশ্যন নাই বোলে যাৰ যি মন যায় তাকে কৰিব ঠিক আছে কাৰোবাক মাৰি দিব কাৰোবাক লুটি দিব ৰুল ৰেগুলেশ্যন নাথাকিলে পানিছমেণ্ট নাথাকিলে মানুহ আকৌ বাৰবাৰিক হৈ যাবগৈ সেইকাৰণে সদায় সমাজত বা দেশৰ ৰুল ৰেগুলেশ্যন থাকিবই লাগিব এক্সাম্পল ইনিচিয়েটিভ টু ইম্প্ৰুভ পুলিচ একাউণ্টেবিলিটি এণ্ড ফাষ্ট ট্ৰেক কোৰ্ট কেছেছ এতিয়া কি হৈছে পুলিচৰ একাউণ্টেবিলিটি বহুত কম পুলিচ দেখিবলৈ পোৱা গৈছে পুলিচে ওলটাকৈ বাৰবাৰিক হৈ গৈছে পুলিচবোৰ কি হয় গণতন্ত্ৰত জনসাধাৰণৰ কাৰণে পুলিচবোৰে দিবলগীয়া প্ৰটেকশ্যন কিন্তু কৰি আছে পুলিচে এক্সপ্লইটেশ্যন গাড়ী ৰখাই পইচা খুজিব হেলমেট পিন্ধা নাই 2,000 টকা নহ'লে এতিয়াতো চালান কাটিম ঠিক আছে 5,000 টকা চালান নাকাটিব 2,000 টকা ৰাখক মোক যাব দিয়ক ঠিক আছে যা ঠিক আছে এনে চালান কাটিলে 5,000 টকা যায় 5,000 টকাটো পুলিচটোৱে থৈ নাপাব গভৰ্ণমেণ্টেহে পাব সেইবোৰ ঠিক আছে নে গতিকে পুলিচটোৱে কি ক'ব 5,000 নালাগে 2,000 টকা মোৰ পকেটত দে আঁতৰ গুচি যায় আপা বাছ তো পুলিচে তেনেকৈ এক্সপ্লইটেশ্যন কৰি আছে ট্ৰাক ৰখাই পুলিচে লুটিব ঠিক আছে কেতিয়াবা কাষ্টাডিয়েল ডেথ দেখিবলৈ পোৱা যায় পুলিচে যেতিয়া কাষ্টাডিত লয় কোনোবা একিউজড হয় কিবা এটা অফেন্সত কোনোবা যদি একিউজড হয় তেওঁলোকক পুলিচৰ কাষ্টাডিত ৰখা হয় তাত তেওঁলোকক 3rd ডিগ্ৰী টৰ্চাৰ দিয়ে আৰু কেতিয়াবা কাষ্টাডিয়েল ডেথ হোৱা দেখিবলৈ পোৱা যায় তো পুলিচৰ একাউণ্টেবিলিটি ইম্প্ৰুভ কৰিব লাগিব কোৰ্টবিলাকতো বহুত কেছেছ মানে কি হয় তাত পেণ্ডিং হৈ থাকে ঠিক আছে সুপ্ৰিম কোৰ্টে এটলিষ্ট 5 crore কেছেছ পেণ্ডিং হৈ আছে তো সেই কেছবোৰ যাতে ফটাফট ট্ৰায়েল হওক ঠিক আছে তাৰ কিবা এটা জাজমেণ্ট হওক দোষীয়ে শাস্তি পাওক বা নিৰ্দোষীয়ে একুইটেড হৈ বাজ্যত বলি হৈ যাওক তাৰ কাৰণে ফাষ্ট ট্ৰেক কোৰ্টৰ ব্যৱস্থা কৰিব লাগে 3rd ডাইমেনশ্যন হৈছে এডমিনিষ্ট্ৰেটিভ ডেছক্ৰিপশ্যন ইট মেজাৰ্ছ এফিচিয়েঞ্চি ইন ছাৰ্ভিচ ডেলিভাৰী ৰিচোৰ্চ মেনেজমেণ্ট এণ্ড ট্ৰেন্সপাৰেঞ্চি এডমিনিষ্ট্ৰেটিভ কেনেকৈ শাসন কৰিছে ট্ৰেন্সপাৰেঞ্চি আছেনে নাই অৰুণোদয় যিটো হেৰি আছে অৰুণোদয় স্কিমটো আছে তাৰ অন্তত মানুহে 1250 টকা পাইছেনে নাই কোনোবাই কমাই পাইছে নেকি যদি কমাই পাইছে কিয় পাইছে অৰুণোদয় স্কিমটোৰ অন্তত যিখিনি বেনিফিচিয়াৰী আছে তাত কোনোবা ঘোষ বেনিফিচিয়াৰী আছে নেকি কোনোবা ফেক বেনিফিচিয়াৰী আছে নেকি সেইখিনি উলিয়াব লাগিব ট্ৰেন্সপাৰেঞ্চি আনিব লাগিব ৰিচোৰ্চ মেনেজমেণ্ট কৰিব পাৰিব লাগিব ঠিক আছে গভৰ্ণমেণ্টে ফাণ্ড দি পঠিয়াব চেণ্ট্ৰেল গভৰ্ণমেণ্টে ষ্টেট গভৰ্ণমেণ্টে ফাণ্ড দিব গ্ৰাণ্ট ইন এইড দিব যাতে সিহঁতে নিজৰ ষ্টেটখনৰ মানুহবিলাকৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টৰ কাৰণে কাম কৰিব পাৰে সেই ফাণ্ডবোৰৰ ভালকৈ ইউটিলাইজ কৰিছে নাই ট্ৰেন্সপাৰেঞ্চি ক'ত একাউণ্টেবিলিটি ক'ত ছাৰ্ভিচ ডেলিভাৰী হৈছেনে নাই জল জীৱন মিছন ঘৰে ঘৰে ৱাটাৰ টেপ কানেকশ্যন দিব লাগিব হাউচ হোল্ড ৱাটাৰ টেপ কানেকশ্যন দিব লাগিব সেইবোৰ মানুহে ঘৰে ঘৰে পানী খাবলৈ পাইছে নাই খালি কেৱল টেপটো লগাই দিছে কিন্তু পানী নোলায় তেনেহ'লে ছাৰ্ভিচ ডেলিভাৰী হৈছে জানো নাই হোৱা তো সেইবোৰ মেজাৰ কৰিব ফ'কাছ এফিচিয়েণ্ট এণ্ড ট্ৰেন্সপাৰেণ্ট ডেলিভাৰী অফ গভৰ্ণমেণ্ট ছাৰ্ভিচেছ তো গভৰ্ণমেণ্ট ছাৰ্ভিচবিলাক এফিচিয়েণ্টভাৱে দিব লাগিব ঠিক আছে আৰু ট্ৰেন্সপাৰেণ্ট ডেলিভাৰী দিব লাগিব এক্সাম্পল ই গভাৰ্নেন্স ইনিচিয়েটিভ এণ্ড ৰাইট টু ইনফৰ্মেশ্যন এক্ট তো কিবা যদি ট্ৰেন্সপাৰেঞ্চি তুমি পোৱা নাই তেন্তে তুমি ৰাইট টু ইনফৰ্মেশ্যন এক্টখন আছে কিমান চনত আহিছিলে RTI এক্টখন 2005 ঠিক আছে তো RTI এক্টৰ অন্তত তুমি ইনফৰ্মেশ্যনটো জানিবৰ কাৰণে এপ্লাই কৰিব পাৰা একদম মিনিমাল এমাউণ্ট 5 টকা নে 10 টকাত ই গভাৰ্নেন্স আনিছে এতিয়া সেই টেবুলে তোমাৰ আগতে কি হয় কিবাখন যদি বিল পাছ কৰিব লাগে টেবুলে ঘূৰি ফুৰে প্ৰত্যেকখন টেবুলতে পইচা খাব এতিয়া কালি কি হ'ব ই গভাৰ্নেন্স অনলাইনে দিব লাগিব তুমি গৈ পেলাই অফিচে টেবুলে ঘূৰিব নালাগে অনলাইনত বস্তুটো পাছ হৈ গৈ থাকিব গতিকে কাৰাপশ্যনটো কাৰ্ভ হৈ গৈছে ই গভাৰ্নেন্সে 4th ডাইমেনশ্যন হৈছে ইকনমিক It ensures macroeconomic stability and fosters economic activity and supports primary sectors. ঠিক আছে macroeconomic stability এইটো এনচিয়ৰ কৰিব দেশৰ ইনফ্লেশ্যন হৈছে নাই যদি হৈছে তেনে কমাব লাগিব ঠিক আছে দেশত যিমানখিনি ডিমাণ্ড সেই হিচাপে ছাপ্লাই দিব পাৰিছেনে নাই সেইবোৰ চাব লাগিব ইকনমিক এক্টিভিটিটো বঢ়াব জব ক্ৰিয়েশ্যন কৰিব আমাৰ জবলেছ গ্ৰোথ হৈ আছে আমি ইকনমিকেলি আমাৰ GDP বাঢ়ি গৈ আছে কিন্তু পাৰ কেপিটা ইনকাম এতিয়াও বহুত কম কিহৰ কাৰণে কাৰণ মানুহবিলাকে জবলেছ তেওঁলোকে জব ক্ৰিয়েশ্যন কৰিব পৰা নাই ঠিক আছে ইকনমিক এক্টিভিটি কৰিব পৰা নাই ফ'কাছ ক্ৰিয়েটিং এ ষ্টেবল এণ্ড এনেবলিং এনভাইৰনমেণ্ট ফৰ ইকনমিক গ্ৰোথ তো ইকনমিক গ্ৰোথৰ কাৰণে এটা ষ্টেবল এনভাইৰনমেণ্ট লাগিব এনি টাইম যদি যিবোৰ মাওবাদী আছে নাক্সালিজম আছে আলফা আছে তেনেকুৱা ধৰণৰ ইনচাৰ্জেণ্ট গ্ৰুপবিলাকে তেওঁলোকে যদি এনি টাইম বম ফুটাই থাকে তাত যদি ইণ্ডাষ্ট্ৰি আহিব নাহে কাৰণ তাত ইণ্ডাষ্ট্ৰি বনাবৰ কাৰণে এটা
কুল কাম ষ্টেবল এনভাইৰনমেণ্ট নাই ঠিক আছে কেৱল যদি তেওঁলোকে কি কয় যিখিনি ইণ্ডাষ্ট্ৰিয়েল মানুহ আছে তেওঁলোকৰ কিডনেপ কৰি থাকে তেওঁলোকৰ কিডনেপ কৰি ৰিলিজ কৰি দিয়া বিনিময়ত পইচা দাবী কৰি থাকে তেনেহ'লে তাত তেনেকুৱা ধৰণৰ এনভাইৰনমেণ্টত কোনে কাম কৰিব যাব তো তেনেকুৱা ধৰণৰ এৰিয়াবিলাকত ইকনমিক গ্ৰ'থ নহয় ইকনমিক ডেভেলপমেণ্ট নহয় ঠিক আছে Example initiative like the insolvency and bankruptcy code for the ease of doing business. So insolvency and bankruptcy code কোনোবাই যদি এতিয়া লোন লৈছে লোন লৈ পেলাই 90 দিনলৈকে তাৰ ইণ্টাৰেষ্টটো পে'মেণ্ট কৰা নাই তাক কোৱা হয় নন পাৰফৰ্মিং এছেট আৰু যদি সি 3 বছৰ ধৰি পেলাই নিজৰ ইণ্টাৰেষ্টটো পে'মেণ্ট নকৰে তাক বেড লোন বুলি কোৱা হ'ব মানে সেই লোনটো তুমি আৰু ৰিকভাৰ কৰিব নোৱাৰা যেতিয়া যোনে লোন লৈছে ছাপ'জ কোনোবা কোচিং ইনষ্টিটিউটে কি কৰিছে লোন লৈছে বেংকৰ পৰা তো বেংকে কি কৰিব 3 বছৰলৈকে যেতিয়া নাপাব বেড লোন বুলি ঘোষণা কৰিব তেতিয়া সেই বেংকে কি কৰিব সেই কোচিং ইনষ্টিটিউটৰ যিখিনি প্ৰপাৰ্টি আছে সেইখিনি বেচি পেলাই নিজৰ যিখিনি লোন আছে সেইখিনি আদায় কৰিবৰ কাৰণে চাব এইবিলাকৰ প্ৰভিজন থকা কোডখনে আছিলে ইনচলভেঞ্চি এণ্ড বেংকৰাপচি কোড 2016 ঠিক আছে social and environmental সেইটো এটা লাষ্ট ডাইমেনশ্যন ফিফথ ডাইমেনশ্যন social and environmental focuses on welfare of vulnerable section role of civil society and environmental management সমাজৰ যিখিনি vulnerable section আছে পিছপৰা শ্ৰেণীৰ মানুহ আছে সেইখিনি welfare কৰিব লাগিব পঢ়িবৰ কাৰণে opportunity দিব লাগিব তেওঁলোকৰ কাৰণে স্কিল ডেভেলপমেণ্ট কৰিব লাগিব তেতিয়াহে তেওঁলোকে চাকৰি পোৱাৰ সুবিধা আছে ঠিক আছে এনভাইৰনমেণ্টেল মেনেজমেণ্ট কৰিব লাগিব তাৰ কাৰণে সমাজৰ মানুহ চিভিল ছ'চাইটি NGO এইবোৰ আগবাঢ়ি আহিব লাগিব এনভাইৰনমেণ্টটো আমি কনজাৰ্ভেশ্যন কৰিব লাগিব এতিয়া দুপে উন্নতি কৰিব গৈ পেলাই ইকনমিক ডেভেলপমেণ্ট হ'বলৈ গৈ পেলাই আমাৰ এনভাইৰনমেণ্টৰ কি হৈ গৈছে কম্প্ৰমাইজ কৰিব লগা আছে এনভাইৰনমেণ্টৰ ছেফটিটো ঠিক আছে এইটো কম্প্ৰমাইজ কৰিবলগীয়া আছে যধে মধে গছ কাটি ইণ্ডাষ্ট্ৰি বহাই দিছে ঠিক আছে গতিকে আমি কি কৰিব লাগিব এনভাইৰনমেণ্টটো কনজাৰ্ভ কৰিব লাগিব তাৰ কাৰণে জনসাধাৰণ আগবাঢ়ি আহিব লাগিব ঠিক আছে NGO বিলাক চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন সিহঁতক পাৰ্টিচিপেট কৰিব লাগিব Focus promoting social equity and environmental sustainability যদি আমি যধে মধে গছ কাটি পেলাই নিজৰ কেৱল উন্নতিৰ কথা চাই থাকোঁ ঠিক আছে ঘৰ বনাই থাকোঁ ইণ্ডাষ্ট্ৰি বহাই থাকোঁ তেনেহ'লে এটা সময়ত গৈ পেলাই গছ গছনি নাইকিয়া হৈ যাব অক্সিজেনৰ অভাৱ হ'ব তো বায়ুমণ্ডলৰ অক্সিজেনৰ অভাৱ হৈ যাব কাৰ্বন ডাই অক্সাইড বাঢ়ি যাব গৰমত থাকিব নোৱাৰা হ'বগৈ ঠিক আছে ইমান গৰম হ'ব যে গোটেই যিখিনি আইচবাৰ্গ আছে যিমানখিনি গ্লেচিয়াৰ আছে চব গলি যাবগৈ গোটেই আকৌ কি হৈ যাব সেই এটা সময়ত যে আমাৰ তেথিছ সাগৰখন আছিলে যেন গোটেইবোৰ আমাৰ ভূখণ্ড পানীৰ তলত সোমাই গৈছিলে ঠিক তেনেকুৱা হৈ যাবগৈ অ'চেন ৱাটাৰ ইমানেই ৰাইজ হ'ব অ'চেন ৱাটাৰ লেভেল ইমানটোৱে ৰাইজ হ'ব যে আমাৰ গোটেই ভূখণ্ড মাটিৰ তলত সোমাই যাবগৈ ঠিক আছে এনভাইৰনমেণ্টেল ছাষ্টেইনেবিলিটি নাই নেক্সট জেনেৰেশ্যনে আমাৰ পৃথিৱীখন দেখাই নাপাব সেইকাৰণে নেক্সট জেনেৰেশ্যনৰ কাৰণে যাতে পৃথিৱীখন আমি বচাব পাৰোঁ ঠিক আছে পৃথিৱীৰ যিবোৰ ৰিচ'ৰ্চ আছে নেক্সট জেনেৰেশ্যনৰ কাৰণে বচাব পাৰোঁ তাৰ কাৰণে এনভাইৰনমেণ্টেল ছাষ্টেইনেবিলিটি আনিব লাগিব ঠিক আছে সেইবোৰ ক্ষেত্ৰত মানুহে নিজে সজাগতা আহিব লাগিব NGO বিলাকে সজাগতা আনিব লাগিব চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যনে হাতে কামে লাগিব এক্সাম্পল স্কিমছ লাইক সৰ্বশিক্ষা অভিযান আহিছিলে প্ৰাইমেৰী এডুকেশ্যন প্ৰমোট কৰিবৰ কাৰণে ঠিক আছে যিখিনি দুখীয়া মানুহ আছিলে সিহঁতেও এতিয়া 14 বছৰ বয়সৰ নিজৰ ল'ৰা ছোৱালী ফ্ৰী আৰু কম্পালচৰি এডুকেশ্যন দিবলৈ সক্ষম হৈছিলে মিড ডে মিল স্কিম আহিছিলে মিড ডে মিল স্কিম আৰু পোষণ অভিযান আহিছিলে পোষণ অভিযান আহি পেলাই কি কৈছিলে তেওঁলোকক নিউট্ৰিচনেল ছিকিউৰিটি দিছিলে ঠিক আছে স্কুলত গ'লে এসাঁজ হ'লেও ভাত খাবলৈ পাইছিলে তেওঁলোকে ডিক্লেৰেশ্যন অফ ইক'লজিকেল চেঞ্চিটিভ জ'ন তো যিবোৰ ইক'লজিকেলি খুবেই ডেঞ্জাৰ জ'ন আছে তেওঁলোকক ইক'লজিকেলি চেঞ্চিটিভ জ'ন ঘোষণা কৰিছিলে ঠিক আছে তাৰ কোনো ধৰণৰ মাইনিং এক্টিভিটি ইণ্ডাষ্ট্ৰিয়েল এক্টিভিটি কৰা নহ'ব ঘৰ বনোৱা নহ'ব কমন পিপলক তাত এক্সেছ নিদিয়ে যিবোৰ নেশ্যনেল পাৰ্ক আছে তাত কিমানখিনি বায়'ডাইভাৰ্চিটি আছে কিমানখিনি ফ্ল'ৰা আৰু ফ'না পোৱা যায় কিমানখিনি ৰেয়াৰ স্পেচিছ পোৱা যায় ঠিক আছে তো সেইখিনি এৰিয়াত কি কৈছে ইক'লজিকেলি চেঞ্চিটিভ জ'ন ঘোষণা কৰে যাতে মানুহে তাত গৈ পেলাই বাঘৰ চিকাৰ নকৰে তাত গৈ পেলাই চন্দন কাঠটো কাটি লৈ নাহে ঠিক আছে তাৰ যাতে ফৰেষ্ট কাটি ঘোগলা কৰিব নোৱাৰে সেইখিনি ইক'লজিকেলি চেঞ্চিটিভ জ'ন ঘোষণা কৰে ঠিক আছে তেতিয়াহে কি হ'ব সেই ফৰেষ্টখন বাচি থাকিব সেই ফৰেষ্টত থকা চৰাই চিৰিকটি জীৱ জন্তু তাত বাচি থাকিব এনভাইৰনমেণ্টটো বাচি থাকিব ঠিক আছে ইয়াৰ পিছত আহিব গুড গভাৰ্নেন্স দ্য ৱৰ্ল্ড বেংক described good governance in its study Governance and Development published in 1992 as that the way power is exercised in the development management of a country's economic and social resources. So World Bank 1992 এটা ষ্টাডি পাব্লিছ কৰিছিলে নামটো হ'ল গভাৰ্নেন্স এণ্ড ডেভেলপমেণ্ট তাত তেওঁলোকে কৈছিলে যে গুড গভাৰ্নেন্সনো কি হয়
তেওঁলোকে কৈছিলে যে কাণ্ট্ৰি এখনৰ ইকনমিক আৰু ছ'চিয়েল ৰিচ'ৰ্চেছবিলাক ডেভেলপমেণ্টৰ কাৰণে কেনেদৰে মেনেজ কৰে, কেনেদৰে ইউটিলাইজ কৰে, তাৰ কাৰণে পাৱাৰটো তেওঁলোকে কেনেদৰে এক্সাৰচাইজ কৰে, সেইটোৱেইটো হৈছে গুড গভাৰ্নেন্স। ঠিক আছে। Alternatively, Mahatma Gandhi advocated the concept Ram Rajya for India based upon principle of good governance, which necessarily meant dreaming of India as a welfare state where the necessities of the downtrodden, the welfare of the commoner, and the progress through indigenous industries would become the hallmark. তো মহাত্মা গান্ধীয়ে ৰাম ৰাজ্য সপোন দেখিছিলে, তো ইণ্ডিয়াখন ৰাম ৰাজ্য বনাব বিচাৰিছিলে য'ত কেৱল গুড গভাৰ্নেন্স চলিব, গুড গভাৰ্নেন্সৰ প্ৰিন্সিপালবিলাকে ইণ্ডিয়াখন ৰাম ৰাজ্য বনাই দিব, ইণ্ডিয়াখন এখন ৱেলফেয়াৰ ষ্টেট বনাব য'ত যিখিনি ডাউন ট্ৰডেন আছে, সমাজৰ পিছপৰা শ্ৰেণী আছে, ঠিক আছে, তেওঁলোকৰ প্ৰয়োজনীয় সকলোবোৰ কাম কৰা হ'ব, এডুকেশ্যন অপৰচুনিটি দিয়া হ'ব, ছ'চিয়েল ইকনমিক ডেভেলপমেণ্ট কৰা হ'ব, ঠিক আছে, সমাজত সমান স্থান দিয়া হ'ব, তেওঁলোকৰ ৰেচপেক্ট কৰা হ'ব, কমন পিপুলবিলাকৰ ৱেলফেয়াৰ কৰা হ'ব, ঠিক আছে, ইণ্ডিজিনিয়াছ ইণ্ডাষ্ট্ৰি বহা হ'ব, আমি বেলেগৰ ইণ্ডাষ্ট্ৰিয়েল প্ৰডাক্টৰ ওপৰত আমি ডিপেণ্ড নকৰোঁ, বেলেগ দেশৰ ইণ্ডাষ্ট্ৰিবোৰৰ পৰা অহা ইম্পৰ্টেড প্ৰডাক্টবিলাকৰ ওপৰত আমি ডিপেণ্ড নকৰোঁ, আমি নিজাববীয়াকৈ নিজৰ ইণ্ডাষ্ট্ৰি বনাম, ঠিক আছে, আৰু নিজে আমি ছেল্ফ ছাফিচিয়েণ্ট হ'ম, ঠিক আছে। এতিয়া এটা কোট এটা দিছে ৰোহিণী নীলকেনিয়ে, তাত কৈছে উই কেন নট বি মেয়াৰ কনজিউমাৰ্ছ অফ গুড গভাৰ্নেন্স, উই মাষ্ট বি পাৰ্টিচিপেণ্টছ, উই মাষ্ট বি co-creators। তো গুড গভাৰ্নেন্সৰ ওপৰত যদি কুৱেশ্যন আহে বা এছে আহে, এনেকুৱা ধৰণৰ কোডবোৰ লিখিলে আপোনালোকৰ এনচাৰটো ফোনত শুৱগা কৰা হ'ব। উই কেন নট বি মেয়াৰ কনজিউমাৰ্ছ অফ গুড গভাৰ্নেন্স, গুড গভাৰ্নেন্স চলাই আছে গভৰ্ণমেণ্টে, ষ্টেটে গুড গভাৰ্নেন্স চলাই আছে আৰু আৰামছে বহি পেলাই সেইটো কনজিউম কৰি আছোঁ, ঠিক আছে, কেৱল সেইটো তাৰ ৰং চাই আছোঁ, সেইটো কৰিলে নহ'ব, আমি গুড গভাৰ্নেন্স হ'বৰ কাৰণে তাত পাৰ্টিচিপেটো কৰিব লাগিব, আমাৰ চিটিজেনবিলাকৰ যিটো ভূমিকা আছে সেইটো পালন কৰিব লাগিব, আমাৰ যিখিনি দায়িত্ব আছে সেইখিনি আমি পালন কৰিব লাগিব। হিষ্টৰিকেল পাৰ্চপেক্টিভ অন গুড গভাৰ্নেন্স, ঠিক আছে, এইবোৰ ইম্পৰ্টেণ্ট হয়, হিষ্টৰিকেল পাৰ্চপেক্টিভ, পলিটি, ছ'চাইটিৰ পাৰ্চপেক্টিভ কেনেকুৱা, ঠিক আছে, এইবোৰ জানিলেহে তোমালোকৰ বেলেগ বেলেগ ডাইমেনশ্যনবোৰ খোল খাব। তো গুড গভাৰ্নেন্সৰ হিষ্টৰিকেল পাৰ্চপেক্টিভবিলাক কি কি চাওঁ। কৌটিল্য কি লিখিছিলে, অৰ্থশাস্ত্ৰ লিখিছিলে, এডভকেটেড এ ষ্ট্ৰং ৰুলাৰ ফ'কাছড অন পাব্লিক ৱেলফেয়াৰ, এফিচিয়েণ্ট টেক্সেশ্যন, ইণ্টেলিজেণ্ট বেছড ছিকিউৰিটি, এণ্ড ট্ৰান্সপাৰেঞ্চি টু কাৰ্ব কৰাপশ্যন। তো কৌটিল্য অৰ্থশাস্ত্ৰ লিখি থৈ গৈছিলে যে সেই সময়ত যিহেতু কিংডম আছিলে, তো ৰজা আছিলে, তো ৰজাজন খুব ষ্ট্ৰং ৰুলাৰ হ'ব লাগিব, ষ্ট্ৰং ৰজা এজন হ'ব লাগিব, যাৰ ফ'কাছটো বেলেগ এখন দেশ জয় কৰাটোতকৈ বেছি পাব্লিক ৱেলফেয়াৰটো হয়। তেতিয়াৰ দিনত এখন কিংডমে আন এখন কিংডম এনেক্স কিয় কৰিব বিচাৰিছিলে, হয়তো তেওঁলোকৰ মাজত মিউচুৱেল ৰাইভেলৰি থাকিব, নহ'লে কি হয় এখন কিংডমৰ ৰিচ'ৰ্চবিলাক তাৰ যিবোৰ প্ৰজা আছে সেইবোৰৰ কাৰণে ইনাফ নহয়, তো তেওঁলোকে আন এখন কিংডমৰ ওপৰত এটেক কৰিছিলে আৰু সেই কিংডমৰ ৰিচ'ৰ্চবিলাক নিজৰ প্ৰজাৰ নিডবোৰ পূৰ কৰিবলৈ ব্যৱহাৰ কৰিছিলে। কিন্তু ইয়াত অৰ্থশাস্ত্ৰৰ কৌটিল্যই কৈছে আমাক এনেকুৱা এজন ষ্ট্ৰং ৰুলাৰ লাগে যিয়ে পাব্লিক ৱেলফেয়াৰৰ কাৰণে কাম কৰে, মানুহৰ উন্নতিৰ কাৰণে কাম কৰে, প্ৰজাৰ উন্নতিৰ কাৰণে কাম কৰে, টেক্সেশ্যন ল'ব লাগিব, টেক্সটো ল'ব লাগিব, তেতিয়াৰ দিনতো ব্ৰিটিছে আমাৰ ওপৰত টেক্স লৈছিলে, ঠিক আছে, খেতিয়কৰ পৰা টেক্স লৈছিলে, ইনকাম কৰা মানুহৰ পৰা টেক্স লৈছিলে, ইনকাম টেক্স লৈছিলে, এতিয়া আমি টেক্স দি আছোঁ, ইনকাম টেক্স দি আছোঁ, GST টেক্স দি আছোঁ, কিন্তু সেই টেক্সেশ্যনটো এফিচিয়েণ্ট হ'ব লাগিব, এনেকুৱা নহয় যে টেক্সেশ্যন এটা বাৰ্ডেন হৈ যায়, মোৰ ওপৰত যদি এতিয়া মই 100 টকা ইনকাম কৰোঁ আৰু তাৰ যদি মই 50 টকা টেক্সে দিব লাগে, তেনেহ'লে মইতো টেক্স ইভেজন কৰিমেই ন, মইতো টেক্সটো নিদিয়াকৈ কেনেকৈ নিজৰ সেই 50 টকাটো বচাব পাৰোঁ সেইটো ধান্দাতে থাকিম। গতিকে টেক্সটো যদি পৰিমাণটো বহুত বেছি হৈ যায়, তো মানুহে টেক্স দিবৰ কাৰণে আগবাঢ়ি নাহিব আৰু তেতিয়া কি হ'ব, ব্লেক মানি বাঢ়ি যাব, টেক্স ইভেজন বাঢ়ি যাব। গতিকে টেক্সেশ্যন ছিষ্টেমটো এফিচিয়েণ্ট হ'ব লাগে, ঠিক আছে। ইণ্টেলিজেণ্ট বেছড ছিকিউৰিটি, এতিয়া দেশ এখনত বেলেগ এখন দেশে আক্ৰমণ কৰিব পাৰে, ঠিক আছে, এতিয়া কোনোবা এখন দেশ যেতিয়া উন্নতি হয় ওপৰলৈ উঠি যায়, বাকী 10খন দেশ একেলগে আগবাঢ়ি আহিব সেই দেশখন ডুবাবৰ কাৰণে,
গতিকে আমি আমাৰ কি কৰিব লাগিব ইণ্টেলিজেন্স বেছ ছিকিউৰিটি ৰাখিব লাগিব ছিকিউৰিটিটো ষ্ট্ৰেংথেন কৰিব লাগিব তেতিয়া কৈছিলোঁ কিংডম এখনে আনখন কিংডমৰ ওপৰত ৰিচোৰ্চৰ কাৰণে এটেক কৰে ঠিক আছে বা ৰাইভেলিৰ কাৰণে এটেক কৰিব পাৰে যিকোনো ক্ষেত্ৰতে আমি কি কৰিব লাগিব নিজৰ দেশখনত ছিকিউৰিটি দিব লাগিব ছেফগাৰ্ড কৰিব লাগিব আমাৰ এতিয়া ইণ্ডিয়াত আছে ঠিক আছে ৰাইট উইং এনালাইচিছ এণ্ড ট্ৰেন্সপাৰেঞ্চি টু কাৰাপশ্যন তো কাৰাপশ্যনটো নাইকিয়া কৰিবৰ কাৰণে ট্ৰেন্সপাৰেঞ্চি আনিব লাগিব এইবোৰ কৌটিল্য অৰ্থশাস্ত্ৰত তৃতীয় দিনতে লিখি থৈ গৈছে সেইবোৰ আমাৰ হিষ্টৰিকেল পাৰ্চপেক্টিভ অন গুড গভাৰ্নেন্স প্লেটোৱে কি কৈছে প্লেটো প্ৰপ'জ ৰুল বাই ফিলচফাৰ কিং যিবিলাক বহুত ইণ্টেলিজেণ্ট হ'ব পঢ়া শুনাত বহুত ভাল ঠিক আছে বহুত উইজডম থাকিব বহুত নলেজ থাকিব তো তেনেকুৱা ধৰণৰ ফিলচফাৰ কিংবিলাকে সমাজত কি কৰিব পাৰিব পাব্লিক ৱেলফেয়াৰ আনিব পাৰিব সমাজত সকলোকে জাষ্টিচ দিব পাৰিব ঠিক আছে তেওঁলোকৰ ভাল বেয়া বিচাৰ কৰাৰ ক্ষমতা থাকিব আৰু সেই ক্ষমতা ব্যৱহাৰ কৰি তেওঁলোকে সমাজৰ সকলোকে জাষ্টিচ দিব পাৰিব ঠিক আছে এনচিয়ৰিং গভাৰ্নেন্স ফৰ দ্য কমন গুড দ্য কমন মানুহৰ কাৰণে গভাৰ্নেন্সটো এনচিয়ৰ কৰিব গুড গভাৰ্নেন্স আনিব সেইটো কথা প্লেটোৱে কৈ থৈ গৈছে এৰিষ্টটলৰ কথা কৈছে ইট ফেভাৰ্ড এ বেলেঞ্চ মিক্স অফ ডেম'ক্ৰেচি এণ্ড অলিগাৰ্কি তো ইয়াত ডেম'ক্ৰেচি আৰু অলিগাৰ্কি দুইটা মিক্সাৰৰ কথা কৈছে তো ইয়াত অলিগাৰ্কি মানে কি বুজি পাওঁ অলিগাৰ্কি মানে যেনেকৈ ৰজা মহাৰজাৰ দিনত কি হৈছিলে কিছুমান মানুহেহে গোটেই দেশখন চলাইছিলে বা গোটেই কিংডমটোৰ গোটেই ৰাজ্যখন চলাইছিলে ঠিক আছে তো ইয়াত আছে অলিগাৰ্কি মিনছ ৰুল বাই ফিউ কিছুমান মানুহেহে শাসন কৰিব ইজ এ ফৰ্ম অফ গভৰ্ণমেণ্ট ইন হুইচ পাৱাৰ ৰেষ্ট উইথ এ স্মলাৰ নাম্বাৰ অফ পিপল তো ৰজা মহাৰজাৰ শাসনত কি হৈছিলে সেই ৰজাজন আছিলে তেওঁৰ আণ্ডাৰত কিছুমান মন্ত্ৰী আছিলে প্ৰধানমন্ত্ৰী আছিলে ঠিক আছিলে বা কিছুমান মন্ত্ৰী আছিলে তো তেওঁলোক মিলি পেলাই গোটেই ৰাজ্যখন শাসন কৰিছিলে তো অলিগাৰ্কি মানে হ'ল ৰুল বাই ফিউ সেই অলিগাৰ্কি আৰু কি কথা কৈছিলে ডেম'ক্ৰেচি অলিগাৰ্কি আৰু ডেম'ক্ৰেচি দুটাই মিক্সাৰ কথা কৈছিলে এৰিষ্টটলে তো এনেকুৱা এটা পলিটিকেল ছিষ্টেম বনাব লাগে য'ত ডেম'ক্ৰেচি আৰু অলিগাৰ্কি মিক্সাৰ হয় আমাৰ ইয়াতো তেনেকুৱাই হয় আমি নিজৰ প্ৰতিনিধিবিলাক বিচাৰি ভোট দি পেলাই জিকাওঁ MP হৈ পেলাই সদনত যাব তাৰ ভিতৰত যোনটো পলিটিকেল পাৰ্টিয়ে মেজৰিটি পাব তেওঁলোকে গভৰ্ণমেণ্ট ফৰ্ম কৰিব আৰু তেওঁলোকৰ মাজতে কিছুমানে মিনিষ্ট্ৰিয়েল পদ পাব ঠিক আছে তাৰ ভিতৰতো কিছুমান আকৌ আমি পাইছিলোঁ 3টা প্ৰকাৰৰ মিনিষ্ট্ৰি থাকে কেবিনেট মিনিষ্টাৰ অফ ষ্টেট হয়নে নহয় আৰু এটা কি আছিলে কেবিনেট মিনিষ্টাৰ আছিলে মিনিষ্টাৰ অফ ষ্টেট আছিলে আৰু এটা আছিলে ডেপুটি মিনিষ্টাৰ হয়নে নহয় কেবিনেট মিনিষ্টাৰ আছে মিনিষ্টাৰ অফ ষ্টেট আছে আৰু ডেপুটি মিনিষ্টাৰ 3টা প্ৰকাৰ মিনিষ্টাৰ দিছিলোঁ সেই কেবিনেট মিনিষ্টাৰে মিলি পেলাই মেইন যিখিনি পৰ্টফলিঅ' আছে যিখিনি মেইন দপ্তৰ আছে মেইন পৰ্টফলিঅ' আছে তেওঁলোকে কেবিনেট মিনিষ্টাৰ ভাগত পৰে মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ ঠিক আছে হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ ৱেলফেয়াৰ ঠিক আছে ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট এডুকেশ্যন ডিফেন্স মিনিষ্টাৰ সেইবিলাক কেবিনেট মিনিষ্টাৰ বাবদ পৰে তো চাবলৈ গ'লে আমাৰ ডেম'ক্ৰেচিটো কিছুমান মানুহৰ হাততে কি হৈ আছে গোটেই দেশখন চলাব পৰা পাৱাৰটো তাতে ঘনীভূত হৈ আছে কিন্তু কথাটো হ'ল আমি ভোট দিয়াৰ কাৰণেহে তেওঁলোকে তাত সেইটো পাৱাৰটো ইউজ কৰিবলৈ সক্ষম হৈছে আমি তেওঁলোকক এম্পাৱাৰ কৰিছোঁ যাতে তোমালোকে সেই পাৱাৰটো ইউজ কৰা আৰু আমাৰ পাব্লিক ৱেলফেয়াৰ কৰা আমি যদি ভোট নিদিলোঁহেঁতেন আমি যদি সেই কেণ্ডিডেটজনক নিজিকালোঁহেঁতেন তেখেতে MP হৈ পেলাই যদি সদনত নগ'লহেঁতেন তেখেতে জানো কেবিনেট মিনিষ্টাৰ পদ পালেহেঁতেন তেখেতে জানো পাৱাৰটো পালেহেঁতেন গতিকে আমি তেওঁলোকক এম্পাৱাৰ কৰিছোঁ গণতন্ত্ৰ সেইটোৱে বাহাদুৰি ঠিক আছে ইয়াত উইল অফ দি পিপল চলিব মানুহৰ ইচ্ছা অনুসৰি চলিব তেওঁলোকে এইটো গভৰ্ণমেণ্ট ফৰ্ম কৰিছে আমি বিচাৰিছোঁ এইটো পলিটিকেল পাৰ্টি বৰ্তমান গভৰ্ণমেণ্ট ফৰ্ম কৰক আমাৰ কাৰণে ভাল কাম কৰক যদি নকৰে 5 বছৰৰ পিছত আমি পলিটিকেল পাৰ্টি চেঞ্জ কৰি দিম আমি বেলেগ এটা পলিটিকেল পাৰ্টিক ভোট দিম এইটো আশাত যাতে তেওঁলোকে আমাৰ কামটো কৰিব আমাৰ উন্নতি কৰিব ঠিক আছে গুড গভাৰ্নেন্সৰ কিছুমান হেৰি গৈছে ফিচাৰ্ছ কৰিছে কি ফিচাৰ্ছ আছে ডেম'ক্ৰেটাইজেশ্যন কৰিব লাগিব গুড গভাৰ্নেন্স ৰিভলিউশ্যন অফ পাৱাৰটো ৰিভলিউট কৰিছে চেণ্ট্ৰেল গভৰ্ণমেণ্ট ষ্টেট গভৰ্ণমেণ্ট পঞ্চায়তী ৰাজ মিউনিচিপালিটি অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল এইবোৰ কি হয় ৰিভলিউশ্যন অফ পাৱাৰ ঠিক আছে ডেম'ক্ৰেটাইজেশ্যন কৰি দিছে এডুকেশ্যনটো সকলোৱে ভাগ পাইছে সকলোৱে ভোট দিব পাৰিছে ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ আৰ্টিকল কিমান 326
হেল্থ কেয়াৰ এক্সেছটো তোমাৰ ইউনিভাৰ্চেলাইজেশ্যন কৰিছে, একাউণ্টেবিলিটি আনিছে, ঠিক আছে। তেওঁলোক পাৱাৰত আছে, ইট ডাজন্ট মিন যে তেওঁলোক একাউণ্টেবল নহয়, তেওঁলোকে যি একশ্যন ল'ব তাৰ এগেইনষ্টত তেওঁলোকৰ একাউণ্টেবিলিটি লোৱা হ'ব। মেইনটেনেঞ্চ অফ ল' এণ্ড অৰ্ডাৰ, আমাৰ এতিয়া দেশখনত ধুনীয়াকৈ ল' এণ্ড অৰ্ডাৰ মেইনটেইন হৈ আছে। কেতিয়াবা কিছুমান শক্তি অপশক্তি আহি পেলাই সেই ল' এণ্ড অৰ্ডাৰটো ব্ৰেক কৰিব চেষ্টা কৰে, কিন্তু তাকো আমি কাৰ্ভ কৰিবলৈ সক্ষম হৈছোঁ। ৰিচেণ্টলি আমাৰ জম্মু এণ্ড কাশ্মীৰৰ পেহেলগামত ল' এণ্ড অৰ্ডাৰ ব্ৰেক কৰিছিলে, আমি অপাৰেশ্যন সিন্দুৰ চলাই পেলাই পুনৰ ল' এণ্ড অৰ্ডাৰ মেইনটেইন কৰিলোঁ। ৰেচপেক্ট অফ মাইনৰিটি ৰাইটছ, যিবোৰ মাইনৰিটি পিপুল আছে তেওঁলোকৰ ৰাইটবোৰ আমি দিছোঁ, ঠিক আছে। মাইনৰিটি ৰাইটছ, প্ৰটেকশ্যন অফ ইণ্টাৰেষ্ট অফ মাইনৰিটি, আৰ্টিকল 29 আৰু 30, তেওঁলোকে নিজৰ এডুকেশ্যন ইনষ্টিটিউট এষ্টাব্লিছ কৰিব পাৰে, এডমিনিষ্ট্ৰেশ্যন কৰিব পাৰে, এইবোৰ মাইনৰিটি ৰাইটছ হয়। তাৰপিছত আহিব চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন, বিভিন্ন চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন গঠন কৰা হৈছে, ট্ৰাষ্টবোৰ গঠন কৰা হৈছে, NGO গঠন কৰা হৈছে, তেওঁলোকে আমাৰ বিভিন্ন ডাইমেনশ্যনৰ আমাৰ হেল্প কৰি আছে। কোনোবাই এনভাইৰনমেণ্ট কনজাৰ্ভেশ্যনৰ লগত জড়িত, কোনোবাই ওমেনৰ ৰাইটবোৰ এডভকেট কৰি আছে, কোনোবাই মাইনৰিটি ৰাইটবোৰ এডভকেট কৰি আছে, কোনোবাই চিলড্ৰেনৰ ৰাইটবোৰ এডভকেট কৰি আছে, কোনোবাই লেবাৰ যিবোৰ ৱৰ্কাৰ আছে সিহঁতৰ ৰাইটবোৰ কাৰণে এডভকেট কৰি আছে, ঠিক আছে। ক্ৰেডিবল অপজিশ্যনৰ ৰোলটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট। ডেম'ক্ৰেচিত যদি অপজিশ্যন নাথাকে তেন্তে কি হ'ব, যোনটো শাসনত আছে তাৰ মনাৰ্কি চলি যাব, শাসনত থকা মানুহবোৰ বেছি স্বেচ্ছাচাৰী হৈ যাবগৈ, ঠিক আছে। গতিকে অপজিশ্যনে কি কৰি থাকিব, তেওঁলোকক মনত পেলাই থাকিব লাগিব যে তোমালোকে ডেম'ক্ৰেচিক ভেলুবোৰ পাহৰি নাযাবা, তোমালোকৰ একাউণ্টেবল হ'ব লাগিব। সেই একাউণ্টেবিলিটি কোনে আনিব, অপজিশ্যনে আনিব। কিবা যদি ষ্টেপ লয়, ঠিক আছে, কনষ্টিটিউশ্যনৰ এগেইনষ্টত গৈছে নেকি, কোনে চায়, জুডিচিয়েৰীয়ে চায়। ঠিক তেনেদৰে অপজিশ্যনে কি কৰিব লাগিব, যিটো ৰুলিং পাৰ্টি আছে সিহঁতক চেক এণ্ড বেলেঞ্চ কৰি ৰাখিব লাগিব। ইকুইটেবল এণ্ড ইনক্লুচিভনেছ, সমাজত যাতে সকলোৱে পঢ়িবৰ কাৰণে সুবিধা পায়, সকলোৱে হেল্থ কেয়াৰৰ সুবিধা পায়, ঠিক আছে, খোৱা পানীৰ ব্যৱস্থা সকলোৱে পায়, ইণ্টাৰনেট কানেক্টিভিটি সকলোৱে পায়, তাৰ ব্যৱস্থা কৰিব লাগিব। ইকুইটেবল, সকলোকে জাষ্টিছ দিব লাগিব। ইনক্লুচিভনেছ আনিব লাগিব, সমাজৰ একদম শেষৰজন ব্যক্তিলৈকে, ঠিক আছে, একদম দেশৰ শেষৰ একদম ৰিম'ট এৰিয়াটোলৈকে সকলো ধৰণৰ সুবিধা প্ৰদান কৰিব লাগিব। ৰেছপনচিভনেছ অফ দি গভৰ্ণমেণ্ট অকণ ৰেছপনচিবল হ'ব লাগিব, নিজৰ চিটিজেনৰ প্ৰতি, দেশৰ প্ৰতি ৰেছপনচিবল হ'ব লাগিব, যিখিনি দায়িত্ব আছে পালন কৰিব লাগিব। কম্পিটিশ্যন অফ পাৱাৰৰ কম্পিটিশ্যনো চলিব কিন্তু তাত, ঠিক আছে। ষ্টেটে ক'ব আমাক অলপ পাৱাৰ দে, আমাক অকণ ফাইনেন্সিয়েল অট'নমি দে, তো চৰকাৰে তাৰ ওপৰত অকণমান বিচাৰ বিমৰ্শ কৰিব লাগিব। প্ৰেছৰ ভূমিকা বহুত ইম্পৰ্টেণ্ট। প্ৰেছবিলাকে কি কৰিব, তেওঁলোকে গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে সেইবোৰ জনসাধাৰণৰ মাজত পপুলাৰ কৰিব, ঠিক আছে। যিবোৰ পপুলাৰ ডেম'ক্ৰেটিক অপিনিয়ন আছে সেইবোৰ জনসাধাৰণৰ মাজত পপুলাৰ কৰিব, ঠিক আছে। তো জনসাধাৰণ আৰু গভৰ্ণমেণ্ট যিবোৰ একশ্যন লয়, গভৰ্ণমেণ্টে যিবোৰ ইনিচিয়েটিভ আনে, গভৰ্ণমেণ্টে যিবোৰ ডিচিশ্যন লয়, ঠিক আছে, তো সেইবোৰ জনসাধাৰণৰ মাজত ইনফৰ্মেশ্যনটো কোনে পাছ কৰিব, প্ৰেছবিলাকে কৰিব। জাৰ্নেলিজম ভেৰি ইম্পৰ্টেণ্ট। জাৰ্নেলিজমটো আমাৰ সেইকাৰণে কি বুলি কোৱা হয়, গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ বুলি কোৱা হয়। ৰুল অফ ল' এণ্ড ডিউ প্ৰচেছ, আমি দেশৰ আইনক সন্মান কৰিব লাগিব। আমাৰ দেশখন এটাই ৰজা, সেইটো হ'ল আইন যদি মানি নচলে তেন্তে সি প্ৰজাই হওক বা ৰজাই হওক দুয়োটাই দোষী সাব্যস্ত হ'ব, ঠিক আছে। সাধাৰণ মানুহে যেনে ল' ভংগ কৰে, আইন ভংগ কৰে, তেওঁ দোষী। PM আৰু প্ৰেছিডেণ্টে যেনে ল' ভংগ কৰে, আইন ভংগ কৰে, তেওঁ দোষী। সকলোৰে আইন সমান, কানুন অন্ধা হে। তেনেকুৱা ধৰণৰ ফিচাৰ্ছবিলাকেই হৈছে গুড গভাৰ্নেন্সৰ ফিচাৰ। তো কেতিয়াও সুধিব পাৰে ইথিক্সৰ কুৱেশ্যনে হওক বা বাকী GSৰ কুৱেশ্যনে হওক, গুড গভাৰ্নেন্সৰ ফিচাৰ্ছ কি, এইবোৰ লিখি দিলে হ'ল। উইথ এক্সাম্পল দিলেতো আৰু মজা, ফোনত কওঁগা চলিব। এতিয়া ইণ্ডিয়াৰ গুড গভাৰ্নেন্সৰ আইডিয়ানো কি আছিলে, সেইবোৰ আমি ক'ৰ পৰা লাভ কৰিছোঁ। কি টিচিংছ অফ ইণ্ডিয়াছ গুড গভাৰ্নেন্স। মুণ্ডকা উপনিষদৰ কথা কৈছে, ইট হাইলাইট সত্যমেৱ জয়তে, ট্ৰুথ এলন ট্ৰাম্পছ, এ ক'ৰ প্ৰিন্সিপাল অফ ইথিকেল গভাৰ্নেন্স। তো ইথিকেল গভাৰ্নেন্সৰ কাৰণে আমি কি কৰিব লাগিব, সত্যমেৱ জয়তে, সত্য সদায় জয়, ঠিক আছে। মুণ্ডকা উপনিষদে সেইটো আমাক শিকাই থৈ গৈছে। বৃহদৰণ্যকা উপনিষদ, স্পেলিং ভুল হ'ব পাৰে, প্ৰনাউন্সিয়েশ্যন ভুল হ'ব পাৰে, ক্ষমা কৰিব।
Brihadaranyaka Upanishad emphasizes the ruler's duty to uphold the dharma and ensure equal opportunities and protection for all, especially the weak. তো যিজন ৰুলাৰ আছে, যিজন ৰজা আছে, তেওঁৰ ধৰ্মটো তেওঁলোকে মানি চলিব লাগিব। তেওঁলোকে নিজৰ ধৰ্ম ডিউটি পালন কৰিব লাগিব। কৰ্মই ধৰ্ম, নিজৰ দায়িত্বখিনি পালন কৰিব লাগিব। যেনেকৈ ষ্টুডেণ্টজনৰ তেখেতৰ ধৰ্ম কি, পঢ়ি যোৱাটো, সেইটো তেখেতৰ দায়িত্ব হয়, ডিউটি হয়। নিজৰ ডিউটিটো পালন কৰি যোৱা, ধৰ্ম নিজে নিজে পালন হৈ গৈ থাকিব। ঠিক আছে। কাম কৰা মানুহজনৰ ধৰ্ম কি, কৰ্ম হয়, তেখেতে কৰ্ম কৰি যাওক, ধৰ্ম নিজে নিজে পালন হৈ গৈ থাকিব। কৰ্মই ধৰ্ম, ডিউটি। সেই ৰজাজনে কি কৰিব লাগিব, সমাজৰ যিখিনি উইক পিপল আছে তেওঁলোকক প্ৰটেকশ্যন দিব লাগিব, তেওঁলোকক ইকুৱেল অপৰচুনিটি দিব লাগিব। সেইটো আমাৰ বৃহদাৰণ্যকা উপনিষদে শিকাই থৈ গৈছে। ৰামায়ণৰ কথা কৈছে, ইট এডভকেটছ ৰাম ৰাজ্যৰ কথা কৈ আছে আমাক। An ideal state with no hunger, no discrimination, no injustice, where the king serves the people selflessly. তো যিজন ৰজা আছে তেখেতে প্ৰজাৰ কাৰণে নিজকে পাহৰি যাব লাগিব, চেল্ফিছ হ'ব নোৱাৰিব, স্বাৰ্থপৰ হ'ব নোৱাৰিব, নিজক পাহৰি প্ৰজাক আগত ৰাখিব লাগিব। ঠিক আছে। এনেকুৱা এখন ষ্টেট বনাব লাগিব য'ত কোনো মানুহে ভোকত নাথাকে, ন' হাংগাৰ, কোনো মানুহে ডিছক্ৰিমিনেশ্যন ফেচ নকৰে। ঠিক আছে। কোনো মানুহৰ লগত ইনজাষ্টিছ নহয়। সেইটোৱে হৈছে ৰাম ৰাজ্য। সেইটো আমাৰ ৰামায়ণে শিকাই থৈ গৈছে। ভাগৱত গীতাৰ কথা কৈছে। ভাগৱত গীতা স্পিক্স অফ অধিষ্ঠান, ফাউণ্ডেশ্যন অফ একশ্যন। ঠিক আছে। একশ্যনটো চবচে আগত ৰাখিছে। প্ৰমোটিং ৰেছপনচিবিলিটি, একাউণ্টেবিলিটি এণ্ড ৱাইজ লিডাৰশ্বিপ। ভগৱান শ্ৰীকৃষ্ণ কিমান উইজডম আছিলে তেখেতৰ, কিমান ৱাইজ আছিলে। তেখেতে পাণ্ডৱক ধৰ্মৰ ৰাস্তাত লৈ গৈছিলে। ঠিক আছে। তেনেকুৱা ধৰণৰ উইজডম থাকিব লাগিব। তুমি নিজৰ নলেজ থাকিলে নহ'ব, সেই নলেজটো ক'ত কেনেকৈ ব্যৱহাৰ কৰিব লাগিব জানিব লাগিব। সেইটো হৈছে উইজডম। সেই উইজডমে তোমাক ধৰ্মপথত লৈ যাব। একাউণ্টেবিলিটি। ঠিক আছে। দুৰ্যোধনে বেজীৰ আগত অহা ধূলিখিনিও নিদিওঁ বুলি কৈছিলে, য'ত পাণ্ডৱসকলে কৈছিলে যে তোমালোকে গোটেই ৰাজ্য লৈ লোৱা, আমাক জাষ্ট 5জন ভাই ককাইক থাকিবৰ কাৰণে 5খন গাঁও দি দিয়া, আমি তাতে থাকিম। কিন্তু তেতিয়া দুৰ্যোধনে কৈছিলে বেজীৰ আগত অহা ধূলিকণো নিদিওঁ। তো তাৰ কাৰণে তেওঁলোকে একাউণ্টেবিলিটি হ'ল। ঠিক আছে। দ্ৰৌপদী বস্ত্ৰ হৰণ কৰিব গৈছিল দুশাসনে, তাৰ কাৰণে তাৰ একাউণ্টেবিলিটি লোৱা হ'ল। ঠিক আছে। ভীমে কি কৰিছিলে, তাৰ বুকু ফাটাই দিছিলে, বুকু ফুৰি তাৰ তেজে ৰক্তপান কৰিছিলে। সেই তেজে দ্ৰৌপদীয়ে নিজৰ চুলি ধুইছিলে। দ্ৰৌপদীয়েও পণ লৈছিলে, যেতিয়ালৈকে দুশাসনৰ তেজেৰে নিজৰ চুলি নুধুওঁ তেতিয়ালৈকে চুলি মই নাবান্ধো। ৰেছপনচিবিলিটি প্ৰমোট কৰিছিলে। গুৰু দ্ৰোণাচাৰ্য নিজৰ ৰাজ্যৰ প্ৰতি যিখিনি ৰেছপনচিবিলিটি আছিলে, দায়িত্ব আছিলে, সেইখিনি পূৰ্ণ কৰিছিলে। পিতামহ ভীষ্ম নিজৰ কিংডমটো বচাবৰ কাৰণে নিজৰ ৰেছপনচিবিলিটি পূৰ্ণ কৰিছিলে। যদিও তেওঁলোক গম পাইছিলে যে আমি অধৰ্ম হৈ পেলাই যুদ্ধ কৰি আছোঁ, কিন্তু নিজৰ দেশৰ প্ৰতি থকা ৰেছপনচিবিলিটি পূৰ্ণ কৰিছিলে। তাকে ৰেছপনচিবিলিটি পূৰ্ণ কৰাৰ তেওঁলোক ইনস্পিৰেশ্যন হৈ গৈছিলে। তো ভাগৱত গীতাই এইবোৰ কথা শিকাই থৈ গৈছিলে আমাক। অথৰ্ব, সামবেদ, যজুৰ্বেদ, ঋগ্বেদ, অথৰ্ববেদ, আমি বেদ 4খন পঢ়িছিলোঁ। সেই অথৰ্ববেদত আমাক কি শিকাইছে? ভূমি চুক্তাম টিচেছ ৰেছপেক্ট ফৰ নেচাৰ এণ্ড ছাষ্টেইনেবল লিভিং এজ এ পাৰ্ট অফ গুড গভাৰ্নেন্স। তো আমি নেচাৰক ৰেছপেক্ট কৰিব লাগিব, প্ৰকৃতিক আমি ৰেছপেক্ট কৰিব লাগিব। আমি এতিয়া কি কৰিছোঁ, অচেনত যধে মধে আমি প্লাষ্টিকবোৰ ডাম্পিং কৰি আছোঁ। ঠিক আছে। যিবোৰ ইণ্ডাষ্ট্ৰিয়েল ৱেষ্টেজ আছে অচেনত, নদীত ডাম্পিং কৰি আছোঁ। তাৰ কাৰণে অচেনৰ যিটো ইক'ছিষ্টেম আছে বৰবাদ হৈ গৈছে। তাৰ একুৱাটিক এনিমেলবিলাক বৰবাদ হৈ গৈছে, মৰি গৈছেগৈ। ঠিক আছে। তাৰ কাৰণে মাজে মাজে বহুত ডাঙৰ চুনামি আহিব আৰু দাঁতিকাষৰীয়া যিমানবোৰ অঞ্চল আছে গোটেইবোৰ ডুবাই দিয়ে। কেতিয়াবা নদীত বানপানী আহিব, দাঁতিকাষৰীয়া অঞ্চলবোৰ ডুবাই দিয়ে, প্ৰাণ সম্পত্তি ক্ষয় হোৱা দেখিবলৈ পোৱা যায়। তো নেচাৰৰ ওপৰত আমাৰ যিমানেই অত্যাচাৰ কৰি আছোঁ, নেচাৰেও আমাক উল্টাকৈ তেনেকৈ শিক্ষা দি আছে। ঠিক আছে। ক'ভিড-19ৰ দৰে মহামাৰী আহি গ'ল, প্লেগৰ দৰে মহামাৰী আহিছিলে, লাখ লাখ কোটি কোটি মানুহ মৃত্যুমুখত পৰিছিলে। আমি যদি নেচাৰৰ ওপৰত অত্যাচাৰ চলাওঁ, নেচাৰেও আমাৰ ওপৰত অত্যাচাৰ চলাব। গতিকে আমি নেচাৰৰ ৰেছপেক্ট কৰিব লাগিব। নেচাৰৰ পৰা বস্তুবোৰ আমি পাই আছোঁ, যিবোৰ ৰিচ'ৰ্চ আছে ক'ৰ পৰা পাইছোঁনো? মাইনিং যে কৰি আছোঁ, মাটি খানি যে মাইনিং কৰি আছোঁ, ক'ৰ পৰা পাইছোঁ? নেচাৰৰ পৰা পাই আছোঁ। ফল মূল ক'ৰ পৰা পাইছোঁ? নেচাৰৰ পৰা পাইছোঁ। ভেজিটেবল ফ্ৰুটছ ক'ৰ পৰা পাইছোঁ? নেচাৰৰ পৰা পাইছোঁ। তো নেচাৰক আমি ৰেছপেক্ট কৰিব লাগিব, এক্সপ্লইটেশ্যন কৰিলে নহ'ব। ছাষ্টেইনেবল লিভিং কৰিব লাগিব। যিখিনি প্ৰয়োজন সেইখিনিহে আমি ল'ম, আৰু বাকী আমি পৃথিৱীখনত নতুন নতুন বস্তু ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰিব লাগিব। ফাৰ্মাৰবিলাক সেইকাৰণে তেওঁলোক ক্ৰিয়েট কৰে, তেওঁলোক ফুড গ্ৰেইন ক্ৰিয়েট কৰে, তেওঁলোক ফুড গ্ৰেইন প্ৰডাকশ্যন কৰে।
আৰ্টখনক এজ এ মিডিয়াম হিচাপে লৈছে যাতে তেওঁলোকে নিজৰ ৰিচোৰ্চবোৰ নিজে উৎপাদন কৰিব পাৰে তেনেকুৱা ধৰণৰ পদক্ষেপ হাতত ল'ব কিন্তু আমি কি কওঁ দিনৰ দিনটো টেবুলত বহি পেলাই মোবাইল সোমাই পেলাই স্ক্ৰীন টাইম চাই খালি কনজিউম কৰি থাকোঁ আমি ক্ৰিয়েশ্যন কি কৰিছোঁ আমাৰ ক্ৰিয়েশ্যন নাই যাৰ খালি কনজামশ্যন কৰি আছোঁ যিমান পাৰোঁ সিমান ইনফৰ্মেশ্যন কনজামশ্যন কৰি আছোঁ ক্ৰিয়েটিভিটি নাই এনচাইটিং কৰা নাই খালি ইনফৰ্মেশ্যন কনজামশ্যন কৰিলে হ'ব জানো এনচাইটিং যদি নকৰা ক্ৰিয়েশ্যন যদি নকৰা কেৱল বহি পেলাই নিৰন্তৰ খাই থাকিলে হ'ব জানো তুমি যদি গছৰ পুলি এটা নোলোৱা সেইটো যদি তুমি ডাঙৰ দীঘল নকৰা গতিকে আমি নেচাৰৰ ৰেচপেক্ট কৰিব লাগিব ক্ৰিয়েশ্যনটো আমি আনিব লাগিব কেৱল কনজামশ্যন কৰিলে নহ'ব ছাষ্টেইনেবল লিভিং আনিব লাগিব সেইবিলাক কি হয় গুড গভাৰ্নেন্সৰ পাৰ্ট হয় কোনে শিকাইছে অৰ্থৰ প্ৰভেদে শিকাই থৈ গৈছে থিৰুক্কুৰাল emphasizes environmental protection, equitable resource use and orderly social development. তো environmental protection কৰিব লাগিব কোনে শিকাইছে থিৰুক্কুৰালে শিকাই থৈ গৈছে অৰ্থশাস্ত্ৰ বাই কৌটিল্য আকৌ আহিছে focuses on yogaksema welfare of citizens. It defines a ruler as a public servant ensuring the care for the vulnerable. তো ৰুলাৰজনক ৰজা বুলি তেখেতে দম্ভালি মাৰিব নালাগিব ঠিক আছে PM হোম মিনিষ্টাৰ PM বুলি CM বুলি দম্ভালি মাৰিব নোৱাৰিব প্ৰেছিডেণ্ট বুলি গভৰ্ণৰ বুলি দম্ভালি মাৰিলে নহ'ব তেওঁলোকে পাব্লিক ছাৰ্ভেণ্টে হয় তেওঁলোকক সেইটো পজিশ্যনত নিয়া আছে ইমানখিনি পাৱাৰ দিয়া হৈছে কোনে দিছে ইণ্ডিয়াৰ চিটিজেনে দিছে অসমৰ বা ভাৰতৰ জনসাধাৰণে তেওঁলোকক সেইটো পাৱাৰ দিছে যাতে তেওঁলোকে সেইখিনি মানুহৰ ৱেলফেয়াৰৰ কাৰণে কাম কৰিব পাৰে গতিকে সেই ৰুলাৰজনে হওক PMে হওক CMে হওক প্ৰেছিডেণ্টে হওক চিফ মিনিষ্টাৰে হওক গভৰ্ণৰে হওক তেওঁলোক কি হয় পাব্লিক ছাৰ্ভেণ্ট হয় IAS IPS এইবোৰ কি হয় পাব্লিক ছাৰ্ভেণ্ট চিভিল ছাৰ্ভেণ্ট বুলি কোৱা হয় ঠিক আছে জনসাধাৰণৰ উন্নয়নৰ হকে কাম কৰিব লাগিব তেওঁলোকে IAS অফিচাৰ বুলি SAS অফিচাৰ বুলি DC বুলি ঠিক আছে DM বুলি বা SP বুলি DSP বুলি দম্ভালি মাৰিলে নহ'ব উল্টাকে কি হৈছে এনেকুৱা ধৰণৰ পাৱাৰফুল পজিশ্যনত গৈ পেলাই চিটিজেনবিলাকক এক্সপ্লইট কৰা দেখিবলৈ পোৱা যায় গতিকে তেওঁলোকে পাহৰি যায় যে তেওঁলোক পাব্লিক ছাৰ্ভেণ্ট হয় গতিকে সেইটো কথা তেওঁলোকে নিজৰ ডিউটিত মনত ৰাখিব লাগিব তেতিয়াহে তেওঁলোক ইথিকেলি কামবোৰ কৰিব পাৰিব অন্তৰ্যোদয়া আমি কৈছিলোঁ অন্তৰ্যোদয়া আনটু দ্য লাষ্ট মহাত্মা গান্ধী অন্তৰ্যোদয়া সমাজৰ একদম শেষৰজন ব্যক্তি সমাজৰ একদম শেষৰজন ব্যক্তিলৈকে উন্নতি কৰিব লাগিব অন্তৰ্যোদয়া Inspired by Mahatma Gandhi, promotes the upliftment of the poorest as the pathway to Sarvodaya. সকলোৰে উন্নয়ন কৰিব লাগিব ৱেলফেয়াৰ অফ অল তো যিখিনি poorest people আছে সমাজৰ একদম দুখীয়া পিছপৰা শ্ৰেণী আছে সিহঁতো আমি আপলিফমেণ্ট কৰিব লাগিব সিহঁতকো জাষ্টিছ দিব লাগিব সকলো সুবিধা দিব লাগিব তেতিয়াহে সৰ্বোদয় হ'ব সমাজৰ সকলো শ্ৰেণীৰ উন্নতি হ'ব অন্তৰ্যোদয় হ'ব গুড গভাৰ্নেন্স ইন ইণ্ডিয়া কি 5-year প্লেন আমাৰ যেতিয়া 5-year প্লেনবোৰ আহিছিলে পঞ্চবাৰ্ষিক যোজনা 9 নম্বৰটোত 1997 পৰা 2002 লৈকে আছিলে ইট এড্ৰেছড গভাৰ্নেন্স উইকনেছেছ ইন প্লেন প্ৰগ্ৰেমছ তো গভাৰ্নেন্সৰ কিবা উইকনেছ আছে নেকি সেই কথাটো এড্ৰেছ কৰিছিলে 10th 5-year প্লেন 2002 পৰা 2007 লৈকে আছিলে সেইটো কি আছিলে ডিফাইন গভাৰ্নেন্স এজ এনেবলিং কেপেবিলিটিজ ফৰ হিউমেন ডেভেলপমেণ্ট তো হিউমেন ডেভেলপমেণ্ট কৰিবৰ কাৰণে গভাৰ্নেন্সটো কিমান ইম্পৰ্টেণ্ট সেইটো কথা কৈছিলে ঠিক আছে 5-year প্লেনবোৰ কোনে বনাইছিলে বাৰু প্লেনিং কমিশ্যন কেতিয়া জন্ম হৈছিলে 1950 কনষ্টিটিউশ্যনেল বডি হয়নে নহয় এক্সট্ৰা কনষ্টিটিউশ্যনেল কোৰ্ট হয় এইবোৰ মনত ৰাখিব লাগিব এইবোৰ কথা এটা ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ গুড গভাৰ্নেন্সৰ কথা ক'ত মেনশ্যন আছে গুড গভাৰ্নেন্স ইন ইণ্ডিয়ান কনষ্টিটিউশ্যন While the Indian Constitution does not explicitly use the term good governance, it incorporates several provisions that uphold its core principles. তো গুড গভাৰ্নেন্সৰ কথাটো ডাইৰেক্টলি মেনশ্যন নাই কনষ্টিটিউশ্যনত কিন্তু কনষ্টিটিউশ্যনৰ কিমান প্ৰভিজন আছে যিবোৰ প্ৰভিজন পঢ়িলে গম পাওঁ যে এইটোৱে আমাক গুড গভাৰ্নেন্সৰ ডাইৰেকশ্যন দি আছে প্ৰিএম্বল ইট এষ্টাব্লিছেছ দ্য আইডিয়েলছ অফ জাষ্টিছ লিবাৰ্টি ইকুৱেলিটি এণ্ড ফ্ৰেটাৰ্নিটি হুইচ ফ্ৰম দ্য ইথিকেল ফাউণ্ডেশ্যন অফ গুড গভাৰ্নেন্স তো গুড গভাৰ্নেন্স চলাবৰ কাৰণে তোমাৰ জাষ্টিছ দিব লাগিব সমাজৰ সকলো শ্ৰেণীৰ মানুহক সকলো কাষ্টৰ মানুহক সকলো ৰিলিজনৰ মানুহক জাষ্টিছ দিব লাগিব লিবাৰ্টি দিব লাগিব তেওঁলোকে ঠিক আছে নিজৰ ৰিলিজনটো যাতে ৰাইট টু ফ্ৰীডম অফ ৰিলিজন ঠিক আছে ৰাইট টু প্ৰপাগেট ইয়ৰ ৰিলিজন ৰাইট টু প্ৰেক্টিছ এনি ৰিচুৱেল অফ ইয়ৰ ৰিলিজন সেইবোৰ আৰ্টিকল 25 বা 28 দি থৈ দিছে লিবাৰ্টি দি থৈ দিছে ফাণ্ডামেণ্টেল ৰাইট দি থৈ দিছে ইকুৱেলিটি দিব লাগিব ৰাইট টু ইকুৱেলিটি বিফৰ ল ইকুৱেল প্ৰটেকশ্যন অফ ল আৰ্টিকল 14 পৰা 18 লৈকে আমি পাই থৈ দিছোঁ ঠিক আছে
ফেটাৰ্নিটিৰ কথা কৈছে আমি ভাতৃত্ববোধটো বঢ়াব লাগিব ৰিলিজিয়াছ টলাৰেঞ্চ আনিব লাগিব বেলেগ কাষ্টৰ বেলেগ ট্ৰাইবৰ বেলেগ কমিউনিটিৰ যিখিনি ট্ৰেডিশ্যন আছে ৰেচপেক্ট কৰিব লাগিব এইটো সেইটো মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব ইউনিটি আনিব লাগিব ইউনিটি ইন ডাইভাৰ্চিটি আনিব লাগিব সেইবোৰ কি হয় গুড গভাৰ্নেন্সৰ ইথিকেল ফাউণ্ডেশ্যন হয় সেইবোৰ ক'ত মেনশ্যন আছে জাষ্টিছ লিবাৰ্টি ইকুৱেলিটি ফ্ৰেটাৰ্নিটি প্ৰিএম্বুলত মেনশ্যন আছে জাষ্টিছ লিবাৰ্টি ইকুৱেলিটি ফ্ৰেটাৰ্নিটি ক'ৰ পৰা লৈ আছিলে ফ্ৰেঞ্চ ৰিভলিউশ্যন 1789 ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি কোনখন দেশৰ পৰা লৈ আছে প্ৰিএম্বুলটো কোনখন দেশৰ পৰা লৈ আছিলে কোনখন দেশৰ কনষ্টিটিউশ্যনৰ পৰা USA ভেৰি গুড ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি DPSP ক'ৰ পৰা লৈ আছিলে কোনখন দেশৰ কনষ্টিটিউশ্যনৰ পৰা আয়াৰলেণ্ডৰ পৰা লৈ আছিলে আইৰিছ কনষ্টিটিউশ্যন তো DPSPত আৰ্টিকল 38 to 40 ডাইৰেক্ট দ্য ষ্টেট টু এনচিয়ৰ ছ'চিয়েল ৱেলফেয়াৰ ইকুইটেবল ৰিচোৰ্চ ডিষ্ট্ৰিবিউশ্যন এণ্ড ডেম'ক্ৰেটিক গভাৰ্নেন্স এট দ্য গ্ৰাছ ৰুট থ্ৰু ভিলেজ পঞ্চায়ত তো আৰ্টিকল 38 পৰা 40 মানে কি ফূৰ্তি ক'ত থাকে গাঁৱত থাকে মানে গাঁৱত পঞ্চায়তৰ কথা কৈছে তো গাঁৱৰ পঞ্চায়তবোৰ দিছে ডেম'ক্ৰেটিক যিটো পাৱাৰ আছিলে সেইটো ডিভলিউশ্যন কৰিছে পাৱাৰটো ডিভলিউট কৰিছে ডেম'ক্ৰেটিক ডিচেণ্ট্ৰেলাইজেশ্যন কৰি দিছে তো পঞ্চায়ত লেভেলৰ মানুহবিলাক এম্পাৱাৰ কৰিছে যাতে তেওঁলোকে নিজৰ লোকেল এৰিয়াত কি কৰিব পাৰে নিজৰ উন্নতিৰ কাৰণে কাম কৰিব পাৰে গভাৰ্নেন্স ৰাখিব পাৰে তো গভাৰ্নেন্সটো ডেম'ক্ৰেটাইজ কৰি দিছে ইকুইটেবল ৰিচোৰ্চ ডিষ্ট্ৰিবিউশ্যনৰ কথা কৈছে ঠিক আছে ৰিচোৰ্চবোৰ যাতে সকলোৱে এক্সেছ পায় তাৰ যাতে এফিচিয়েণ্ট ইউজ হয় ভালকৈ ইউটিলাইজ কৰে ছ'চিয়েল ৱেলফেয়াৰৰ কথা কৈছে 38 আমাৰ আৰ্টিকল 38 আমাৰ ইণ্ডিয়াক কৈছে ইণ্ডিয়াখন এখন ছ'চিয়েল ৱেলফেয়াৰ ষ্টেট বনাব লাগে সেইবোৰ ক'ত মেনশ্যন আছে DPSP ফাণ্ডামেণ্টেল ৰাইটৰ কথা কৈছে আৰ্টিকল 14, 15 and 21 guarantee equality before the law and prohibit discrimination and ensure the right to life and personal liberty article 21 আমি কৈছোঁ right to life and personal liberty no person can be deprived of his life and personal liberty without breaking any law article 14 কৈছোঁ 15 কৈছোঁ 15 কি কৈছিলে no person can be discriminated on the basis of sex religion caste race gender etc ঠিক আছে which have been interpreted to include rights to livelihood education and clean environment তো ফাণ্ডামেণ্টেল ৰাইটবিলাকে আমাক এনেকুৱা ধৰণৰ গুড গভাৰ্নেন্সৰ কথা আমাক কৈ থৈ গৈছে সেপাৰেশ্যন অফ পাৱাৰটো আমি ছেপাৰেট কৰিব লাগিব আৰ্টিকল 50 DPSP আৰ্টিকল 15ত লিখা আছে 50ত কি লিখা আছে সেপাৰেশ্যন অফ জুডিচিয়াৰী ফ্ৰম দ্য এক্সিকিউটিভ তো জুডিচিয়াৰীবিলাকক এক্সিকিউটিভৰ কামত বেছি টাং লৰাব দিয়া নাই এক্সিকিউটিভে কিবা এটা কাম কৰিবহে জুডিচিয়াৰী ক'ব এই নহয় এইটো ল কিয় আনিছ এইটো কিয় আনিছ এইটো কনষ্টিটিউশ্যন ভায়োলেট কৰিছে এইটো আনিব নোৱাৰ তো যেতিয়া তেওঁলোকে ৰিজাৰ্ভেশ্যন ছিষ্টেমটো আনিছিলে বহুতে পেটিশ্যন দিছিলে ঠিক আছে তো জুডিচিয়াৰী যদি ৰিজাৰ্ভেশ্যন ছিষ্টেমটোৱে একচেপ্ট নকৰিলেহেঁতেন আজি ৰিজাৰ্ভেশ্যন ছিষ্টেমৰ বজুতটো নাথাকিলেহেঁতেন ঠিক আছে তো জুডিচিয়াৰীয়ে কেতিয়াবা কি হয় ভাল কাম কৰে ঠিক আছে জুডিচিয়াৰী নিজে জুডিচিয়াৰী এক্টিভিজম হৈ যায় জুডিচিয়াৰী এক্টিভ হৈ পেলাই জাষ্টিছ আনিবৰ কাৰণে চেষ্টা কৰে সমাজত সকলোকে ইকুৱেলিটি দিবৰ কাৰণে চেষ্টা কৰে ঠিক আছে কিন্তু কেতিয়াবা জুডিচিয়াৰী অভাৰ ৰিচ হৈ যায়গৈ জুডিচিয়াৰী কি কয় এক্সিকিউটিভ লেজিছলেচাৰ কামবোৰ নিজে নিজে কৰিবলৈ লয় ঠিক আছে জুডিচিয়াৰী ভাবে মই সৰ্বেসৰ্বা মই চব কাম কৰিব লাগিব তো কেতিয়াবা জুডিচিয়াৰী নিজৰ বাউণ্ডেৰী পাৰ হৈ যায় লেজিছলেচাৰ যিখিনি কাম আছে এক্সিকিউটিভৰ যিখিনি কাম আছে সেইখিনি কৰিবলৈ লয় সেইটো হ'ল জুডিচিয়াৰী অভাৰ ৰিচ এনেকুৱা ধৰণৰ কনচেপ্টবোৰ আমি চাব লাগিব আৰু আৰ্টিকল 50 সেইকাৰণে কৈছে যে ছেপাৰেট দ্য জুডিচিয়াৰী ফ্ৰম দ্য এক্সিকিউটিভ ইন পাব্লিক ছাৰ্ভিচেছ পাব্লিক ছাৰ্ভিচবোৰ দিয়াৰ ক্ষেত্ৰত জুডিচিয়াৰীক আমি এক্সিকিউটিভৰ পৰা ছেপাৰেট কৰি ৰাখিম ক'ত লিখা আছে DPSP আৰ্টিকল 50 ছেপাৰেশ্যন অফ পাৱাৰ দিছ এনচিয়ৰ্ছ ইণ্ডিপেণ্ডেঞ্চ অফ দি জুডিচিয়াৰী আপহোল্ডছ দ্য ৰুল অফ ল এণ্ড ষ্ট্ৰেংথেন ইনষ্টিটিউচনেল একাউণ্টেবিলিটি ঠিক তেনেদৰে গভৰ্ণমেণ্টক জুডিচিয়াৰীৰ ওপৰত কি কৰে এটেক কৰা দেখিবলৈ পোৱা যায় নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন এখন 2014 চনত আনিছিলে য'ত তোমাৰ কি কৰিব এতিয়া কেনেকৈ কৰা হয় CJI চিফ জাষ্টিছ অফ ইণ্ডিয়া কেনেকৈ তেওঁলোকে এপইণ্টমেণ্ট কৰে সুপ্ৰিম কোৰ্টৰ যিখিনি জাজ আছে ঠিক আছে টোটেল আই থিংক 34 জন আছে সুপ্ৰিম কোৰ্টৰ জাজ ইনক্লুডিং CJI তো CJIক বাদ দি পেলাই এক্সক্লুডিং CJI টোটেল 33 জন সুপ্ৰিম কোৰ্টৰ জাজ থাকে তো সেই জাজবিলাকৰ মাজত যিজন ছিনিয়ৰ জাজ হয় তেখেতক চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ মৰ্যাদাটো দিয়া হয় এপইণ্টমেণ্ট দিয়া হয় মানে কি হৈছে বাকী এতিয়া সুপ্ৰিম কোৰ্টত জাজ হ'বৰ কাৰণে তোমাৰ কি ক্ৰাইটেৰিয়া আছে তুমি হাইকোৰ্টৰ 5 বছৰ জাজ হ'ব লাগিব বা হাইকোৰ্টত তুমি 10 বছৰ এডভকেচি কৰিব লাগিব ঠিক আছে হাইকোৰ্টত জাজ হ'বৰ কাৰণে তুমি ডিষ্ট্ৰিক্ট কোৰ্টত 10 বছৰ কাৰণে জুডিচিয়েল অফিচাৰ হ'ব লাগিব বা ডিষ্ট্ৰিক্ট কোৰ্টৰ জাজ হ'ব লাগিব ঠিক আছে তো তেনেকুৱা ধৰণৰ ছিষ্টেম আছে তো
তো এক্সপিৰিয়েঞ্চৰ ওপৰত গৈ তুমি চিফ জাষ্টিছ অফ ইণ্ডিয়া হ'ব পাৰিবা তাতে কিছুমান কি হয় নেপোটিজম দেখিবলৈ পোৱা যায় ঠিক আছে মেৰিট বেছ ৰিক্ৰুইটমেণ্ট দেখিবলৈ পোৱা নাযায় সেইকাৰণে কি কৈছিলে নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিটি বনাম বুলি কৈছিলে এখনৰ আণ্ডাৰ 2014 চনত আনিছিলে আৰু কৈছিলে যে এক্সাম পাতিম অল ইণ্ডিয়া লেভেলত যেনেকৈ IAS IPS বিলাকৰ এক্সাম পাতা হয় অল ইণ্ডিয়া লেভেলত ঠিক তেনেকৈ UPSC নিচিনা আমি এক্সাম এটা কণ্ডাক্ট কৰিম যাতে জুডিচিয়েল অফিচাৰবিলাক ৰিক্ৰুইটমেণ্ট কৰিব পাৰি ঠিক আছে সেইবোৰ ষ্টেট লেভেলত আছে আমাৰ অসমতে আছে আসাম জুডিচিয়েল ছাৰ্ভিচ ষ্টেট লেভেলত নেশ্যনেল লেভেলত এটা এক্সাম পাতিম বুলি কৈছিলে ওৱান এক্সাম ওৱান নেশ্যন ওৱান এক্সাম তেনেকুৱা ধৰণৰ জুডিচিয়েল ক্ষেত্ৰতো আনিম বুলি ভাবিছিলে কিন্তু নহ'ল আমাৰ অসমৰ ক্ষেত্ৰত আছে তো ষ্টেট ৱাইজ তেনেকৈ জুডিচিয়েল ছাৰ্ভিচৰ এক্সামবোৰ পতা হয় কিন্তু নেশ্যনেল লেভেলত তেনেকুৱা ধৰণৰ এক্সামবোৰ নাই কিন্তু তো নেশ্যনেল লেভেলত নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিটি আনিম বুলি কৈছিলে 2014 কিন্তু সুপ্ৰিম কোৰ্টে কি ক'লে নাল এণ্ড ভট কৰি দিলে ক'লে যে ই আমাৰ যিটো বেছিক ষ্ট্ৰাকচাৰ অফ ডক্ট্ৰিন আছে ইণ্ডিপেণ্ডেঞ্চ অফ জুডিচিয়েৰী সেইটো খৰ্ব কৰিছে সেইকাৰণে এইটো নাল এণ্ড ভট কৰি দিছিলে তো জুডিচিয়েৰীৰ ওপৰতো কেতিয়াবা এনেকুৱা ধৰণৰ ইণ্ডিপেণ্ডেঞ্চটো নাইকিয়া কৰি দিবৰ কাৰণে তেওঁলোকৰ যিটো অট'নমি আছে সেইটো নাইকিয়া কৰি দিবৰ কাৰণে তেওঁলোকক হাতৰ মুঠিত আনিবৰ কাৰণে এক্সিকিউটিভ বা লেজিছলেচাৰে চেষ্টা কৰে তো সেইকাৰণে জুডিচিয়েৰী যাতে কনষ্টিটিউশ্যনখন বচাই ৰাখিব পাৰে জুডিচিয়েৰী কি হয় গাৰ্জেন অফ দি কনষ্টিটিউশ্যন ঠিক আছে কনষ্টিটিউশ্যনখন কোনো কাৰণে ভংগ কৰিব নোৱাৰিব সেইটো চাই থাকে জুডিচিয়েৰীয়ে কোনোবা ল আনিছে এক্ট আনিছে সেইটো জুডিচিয়েৰী যিবোৰ প্ৰভিজন আছে জুডিচিয়েৰী কনষ্টিটিউশ্যনৰ যিবোৰ প্ৰভিজন আছে সেইবোৰ ভংগ কৰিছে নেকি সেইটো তদাৰক কৰি থাকে গতিকে জুডিচিয়েৰী অট'নমাছ হ'ব লাগিব তেওঁলোকৰ অট'নমিটো আমি প্ৰটেকশ্যন দিব লাগিব তেওঁলোক ইণ্ডিপেণ্ডেণ্ট হ'ব লাগিব তাত কোনো ধৰণৰ কি হ'ব লাগিব পলিটিকেল ইণ্টাৰফেৰেঞ্চ হ'ব নোৱাৰিব তো সেইটো ইনচিয়ৰ কৰিবৰ কাৰণে তোমাক কি কৰিছিলে separation of judiciary from the executive in public services under Article 50 of the Indian Constitution separation of power DPSP আমি পঢ়িবলৈ পাইছোঁ সেইবোৰ গুড গভাৰ্নেন্সৰ এছেঞ্চিয়েল কম্পনেণ্ট হয় লোকেল সেল্ফ গভৰ্নমেণ্ট আৰ্টিকল 243 আমি পাইছোঁ কিহৰ লগত জড়িত লোকেল সেল্ফ গভৰ্নমেণ্টৰ লগত জড়িত গাঁও ক্ষেত্ৰৰ পঞ্চায়তৰ ইনষ্টিটিউশ্যন আৰু মিউনিচিপালিটি হ'ল তোমাৰ হেৰিয়ৰ ক্ষেত্ৰত টাউনৰ ক্ষেত্ৰত ঠিক আছে সেইবোৰ মেনশ্যন ক'ত আছে আৰ্টিকল 243 মেনশ্যন আছে Article 243 and subsequent provision give constitutional status to Panchayats and Municipalities promoting decentralization and people-centric governance ঠিক আছে তো গুড গভাৰ্নেন্সত তোমাৰ ইথিক্সও থাকিব লাগিব ইথিকেল হ'ব লাগিব এফিচিয়েঞ্চিও থাকিব লাগিব একাউণ্টেবিলিটিও থাকিব লাগিব ইকুইটিও থাকিব লাগিব ইথ'জো থাকিব লাগিব এতিয়া গুড গভাৰ্নেন্সৰ কিছুমান কেৰেক্টাৰিষ্টিক আছে কি আছে আমি অকণ চাওঁ কেতিয়াতো আমি গভাৰ্নেন্স এটা গুড গভাৰ্নেন্স বুলি ক'ম United Nations Development Program UNDP recognizes 8 core characteristics of a good governance very good নিজে লিখিব দৰকাৰ নাই যদি কোনোবাই কয় যে কোনোবা এটা গভাৰ্নেন্সক আমি গুড গভাৰ্নেন্স বুলি কেতিয়া ক'ম বা গুড গভাৰ্নেন্সৰ কেৰেক্টাৰিষ্টিকবোৰ কি তেতিয়া আমি UNDP সেই 8টা কোৰ কেৰেক্টাৰিষ্টিকৰ কথা ক'ম UNDPয়ে গুড গভাৰ্নেন্সৰ 8টা কোৰ কেৰেক্টাৰিষ্টিকৰ কথা কৈছে কি চাওঁ পাৰ্টিচিপেশ্যন People may participate in the decision making, execution and monitoring of government activities to participatory governance. To people participate কৰিব কাৰণে দিছে Example MyGov is an innovative platform launched to ensure citizens engagement in decision making by the government. তো গভৰ্ণমেণ্ট বিলাকে ডিচিশ্যন মেকিং প্ৰচেছত চিটিজেন বিলাকৰ এংগেজমেণ্ট হোৱাটো বিচাৰিছে তাৰ কাৰণে এটা প্লেটফৰ্ম লঞ্চ কৰিছিলে তাৰ নামটো হ'ল MyGov ঠিক আছে Second যিটো কেৰেক্টাৰিষ্টিক কৈছে সেইটো কি কৈছে UNDPয়ে কনসেনসাস ওৰিয়েণ্টেড গুড গভাৰ্নেন্স necessitates the mediation of the various societal interests to achieve a broader consensus about what is best for the entire group তো মানুহবিলাকৰ অপিনিয়নটো ল'ব লাগিব ফিডবেক ল'ব লাগিব তেওঁলোকৰ লগত কনসেনসাস বিল্ডিং কৰিব লাগিব ঠিক আছে আমাৰ গোটেই গ্ৰুপটোৰ কাৰণে গোটেই দেশখনৰ কাৰণে গোটেই পপুলেশ্যনৰ কাৰণে কোনটো কাম কৰিলে বেছি ভাল হ'ব সেইবোৰৰ ক্ষেত্ৰত চিটিজেনৰ যিটো পইণ্ট অফ ভিউ আছে তেওঁলোকৰ যিটো অপিনিয়ন আছে তেওঁলোকৰ যিটো ফিডবেক আছে সেইটো ল'ব লাগিব তেতিয়াহে তো গুড গভাৰ্নেন্স হ'ব বিভিন্ন ধৰণৰ কমিউনিটি আছে বিভিন্ন ৰিলিজিয়াছ গ্ৰুপ আছে ঠিক আছে এটা সেম সেক্স মেজৰ ক্ষেত্ৰতে তেওঁলোকে বিভিন্ন ৰিলিজিয়াছ গ্ৰুপবিলাকৰ পৰা ৰিলিজিয়াছ কমিউনিটিৰ পৰা তেওঁলোকে ফিডবেক বিচাৰিছিলে ৰাইট বিভিন্ন NGOৰ পৰা চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যনৰ পৰা বা কমন চিটিজেনৰ পৰা তেওঁলোকে ফিডবেক বিচাৰিছিলে বা তেওঁলোকৰ অপিনিয়নটো বিচাৰিছিলে তো তেতিয়াহে তেওঁলোকৰ মাজত কনসেনসাসটো বিল্ডিং হ'ব সকলোৱে গৈ পেলাই এটা সিদ্ধান্তত উপনীত হ'বলৈ সক্ষম হ'ব ডিচেন্ট্ৰেলাইজেশ্যন অফ দ্য ডিচিশ্যন মেকিং প্ৰচেছ থ্ৰু গ্ৰাম সভা এণ্ড ছ'চিয়েল অডিটিং প্ৰভিজন ৰুল অফ ল
3 নম্বৰ কেৰেক্টাৰিষ্টিক ৰুল অফ ল অফ দি লেণ্ড, আইনৰ শাসন, ইকুৱেল লিগেল ষ্ট্ৰাকচাৰ্ছ that are uniformly implemented are needed for good governance. তো গুড গভাৰ্নেন্সৰ কাৰণে যিখিনি লিগেল ষ্ট্ৰাকচাৰ আছে সেইটো সকলোৰে কাৰণে ইকুৱেল হ'ব লাগিব, সকলোৱে লিগেল প্ৰটেকশ্যন পাবলৈ সক্ষম হ'ব লাগিব, সকলোৱে যাতে কি হ'ব লিগেল এইড পায়, ঠিক আছে। এতিয়া যিবোৰ দুখীয়া মানুহ আছে তেওঁলোকে কি হয় ইমান দামী দামী উকিলবোৰ তেওঁলোকে ল'ব নোৱাৰে, তো গভৰ্ণমেণ্টে কি কৰিব তেওঁলোকক ফ্ৰী লিগেল এইড দিব। আৰ্টিকল 48A, ঠিক আছে, আৰ্টিকল 48A কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট কৰি ভৰোৱা আছিলে। তাৰ আণ্ডাৰত কি কৈছিলে গভৰ্ণমেণ্টে কি কৰিব লাগিব ষ্টেটে যিবোৰ চিটিজেন আছে, যিবোৰ নিডি পিপুল আছে, প'ৰ পিপুল আছে তেওঁলোকক ফ্ৰী লিগেল এইড দিব লাগিব, ফ্ৰী লিগেল এইড এণ্ড জাষ্টিছ দিব লাগিব। তো সেইবোৰ গুড গভাৰ্নেন্সৰ কি হয় ইম্পৰ্টেণ্ট পাৰ্ট হয়। এক্সাম্পল লজ লাইক দ্য ফিউজিটিভ অফেণ্ডাৰ্ছ এক্ট কিমান আহিছিলে, কিমান চনত 2018 চনত আহিছিলে। ফিউজিটিভ অফেণ্ডাৰ এক্ট আমাৰ বিজয় মালিয়া হওক, নীৰৱ মোদী হওক, ঠিক আছে, তেওঁলোক কি ললিত মোদী তেওঁলোকে ইয়াত কোটি কোটি টকাৰ হেৰি কৰি স্কেম কৰি পেলাই কোটি কোটি টকা লোন লৈ পেলাই, ঠিক আছে, ইয়াৰ পৰা গুচি গৈছিল, গৈ পেলাই বেলেগ দেশত লণ্ডনত গৈ পেলাই থাকিবগৈ। তো জনসাধাৰণৰ পইচা তেওঁলোকে খালে, কোটি কোটি টকা তেওঁলোকে লোন হিচাপে ল'লে, লোনটো মাৰিব নোৱাৰিলে ইয়াৰ পৰা গুচি গ'ল, ঠিক আছে। তো সেইবিলাক ফিউজিটিভ অফেণ্ডাৰ বুলি কোৱা হয়। ফিউজিটিভ পলায়ন কৰিলে ইয়াৰ পৰা, আমাৰ দেশৰ পৰা পলায়ন কৰিলে, ঠিক আছে, ফাইনেন্সিয়েল ফ্ৰড কৰি আমাৰ দেশৰ পৰা পলায়ন কৰিলে, ফিউজিটিভ অফেণ্ডাৰ এক্ট। তো সেই ধৰণৰ ফিউজিটিভ অফেণ্ডাৰবোৰ কেনেকুৱা ধৰণৰ প্ৰভিজন ল'ব, কেনেকুৱা ধৰণৰ প্ৰট'কল ফ'ল' কৰিব, তেওঁলোকৰ ধৰিবৰ কাৰণে কি কি প্ৰট'কল ফ'ল' কৰিব, ঠিক আছে, ইণ্টাৰনেশ্যনেল বাকীবোৰ অৰ্গেনাইজেশ্যনৰ লগত কেনেকুৱা ধৰণৰ সম্বন্ধ ৰাখিব লাগিব সেই ফিউজিটিভ অফেণ্ডাৰবোৰ ধৰিবৰ কাৰণে, বাকীবোৰ দেশে আমাক কেনেকৈ সহায় কৰিব, আমি কি প্ৰচিডিউৰ হাতত ল'ম, ঠিক আছে, তেওঁলোকৰ পানিছমেণ্ট কি হ'ব, সেইবোৰ প্ৰভিজন দি পেলাই ফিউজিটিভ অফেণ্ডাৰ্ছ এক্ট 2018খন পাছ কৰিছিল। তাৰপিছত আমি পঢ়িবলৈ গৈছোঁ ইনচলভেঞ্চি এণ্ড বেংক্ৰাপচি কোড 2016 চনত আহিছিলে, যিবোৰ বেড লোন আছিলে সেইবোৰ কেনেকৈ সমাধান কৰিব, তাৰ ওপৰত ইনচলভেঞ্চি আৰু বেংক্ৰাপচি কোড 2016 চনত আহিছিলে। ইট এনফ'ৰ্চ দ্য ৰুল অফ ল ইন ফাইনেন্সিয়েল ছেক্টৰ, তো ফাইনেন্সিয়েল ছেক্টৰত ৰুল অফ লটো এনফ'ৰ্চ কৰিছিলে। Transparency refers to how decisions are made and how they are implemented by laws and regulations. তো ট্ৰেন্সপাৰেঞ্চি 4 নম্বৰ তোমাৰ ক'ৰ প্ৰিন্সিপাল হয় গুড গভাৰ্নেন্সৰ একৰ্ডিং টু UNDP। ট্ৰেন্সপাৰেঞ্চি থাকিলেহে তোমাৰ ডিচিশ্যনটো কেনেকৈ লোৱা হ'ল সেই বিষয়ে আমি গম পাম, ঠিক আছে, আৰু সেই ডিচিশ্যনটো লোৱাৰ ফলত কাৰ ইম্পেক্ট হৈছে আমি গম পাম। সেইকাৰণে বিভিন্ন লছ আৰু ৰেগুলেশ্যনবোৰ থাকিব লাগে। ইট অলছ' ইমপ্লাইজ ডেট ইনফৰ্মেশ্যন ইজ ৰেডিলি এভেইলেবল ইন ইজিলি ৰিডেবল ফৰ্মেট। তো যিবোৰ ইনফৰ্মেশ্যন আছে এতিয়া সেইকাৰণে ইনফৰ্মেশ্যনবিলাক এতিয়া অসমত যিকোনো ইনফৰ্মেশ্যন যেতিয়া ৰাজপত্ৰিত বিষয়াবিলাকে যিকোনো ইনফৰ্মেশ্যন দিয়ে, ঠিক আছে, বা চৰকাৰী যিবোৰ নটিচ আহে আগতে ইংলিছত আহিছিলে, তো কমন পিপুল আমাৰ অসমীয়া মানুহে বুজিয়ে নাপায়, অসমীয়াত পঢ়িলেহে অসমীয়াত বুজি পাব, অসমীয়া মানুহে ইংলিছত থাকে ইংলিছত বুজিয়ে নাপায়, পঢ়া শুনা নাই ইংলিছ বুজি নাপায়, ঠিক আছে। তো তেতিয়া কি হ'ল তেওঁলোকে ডিচিশ্যন ল'লে যে যিবোৰ নটিচ উলিয়াই চৰকাৰৰ ফালৰ পৰা, তো তেওঁলোকে কিহত উলিয়াব অসমীয়া ভাষাত উলিয়াব, তেতিয়া কমন পিপুলেও সেই নটিচখন পঢ়ি বুজি পাবলৈ সক্ষম হ'ব। গতিকে যিবোৰ ইনফৰ্মেশ্যন আছে সেইবোৰ সহজ সৰল ভাষাত দিব লাগিব, মাডাৰ টাঙত উলিয়াব লাগিব, ঠিক আছে, ইজি। এতিয়া আমাৰ কনষ্টিটিউশ্যনখনেই কয় যে এখন হ'ল লয়াৰ্ছ ডকুমেণ্ট। কনষ্টিটিউশ্যনৰ ভাষাবোৰ ইমান মানে লিগেল ভাষা ইউজ কৰিছে, ঠিক আছে, ইমান আইন কানুনৰ ভাষা ইউজ কৰিছে, ইমান মানে ষ্টেণ্ডাৰ্ড ভাষা ইউজ কৰিছে যে কমন মানুহে যেনে এখন পঢ়ি পেলাই বুজিয়ে নাপায়, সেইখন পঢ়ি বুজাবৰ কাৰণে ইণ্টাৰপ্ৰিটেশ্যন কৰিবৰ কাৰণে লয়াৰবিলাকৰ সহায় ল'ব লগা হয়, সেইকাৰণে লয়াৰ্ছ ডকুমেণ্ট বুলি কোৱা হয়। তো সেইকাৰণে কৈছে বাকীবোৰ এসময়ত কনষ্টিটিউশ্যন বনালে একো নাই, এখন ইণ্টাৰপ্ৰিটেশ্যন কৰিবৰ কাৰণে সুপ্ৰিম কোৰ্ট আছে, ঠিক আছে, এপেক্স কোৰ্টখন আছে, কিন্তু বাকীবোৰ যিবোৰ নটিচ আছে চৰকাৰী নটিচ, গভৰ্ণমেণ্টৰ নটিচ, ঠিক আছে, বাকীবোৰ যিবোৰ ইনফৰ্মেশ্যন আছে গভৰ্ণমেণ্টৰ ৰিলেটেড ইনফৰ্মেশ্যন সেইবোৰ কিন্তু তেওঁলোকে সহজ সৰল ভাষাত উলিয়াব লাগিব যাতে মানুহে ইজিলি বুজি পায়, তেতিয়াহে ট্ৰেন্সপাৰেঞ্চি থাকিব। এণ্ড ইজ এভেইলেবল টু দ'জ হু উইল বি ইম্পেক্টেড বাই ছাচ ডিচিশ্যন এণ্ড দেয়াৰ ইমপ্লিমেণ্টেশ্যন। তো কোনোবা এটা গ্ৰুপৰ কাৰণে কিবা এটা ডিচিশ্যন লৈছে, কিবা এটা ইনিচিয়েটিভ আনিছে, কিবা এটা স্কিম আনিছে, কিবা এটা পলিচি ফৰ্মুলেট কৰিছে, তো সেই গ্ৰুপটো আগতীয়াকৈ জনাব লাগিব যে আপোনালোকৰ কাৰণে এইটো আনিছোঁ, আৰু সেইখিনি জনালেহে ট্ৰেন্সপাৰেঞ্চি থাকিব, কাৰণ সেইবিলাক ডিচিশ্যনে কি কৰিব সেইখিনি মানুহক ইম্পেক্ট পেলাব। তো কেনেকুৱা ধৰণৰ ইম্পেক্ট কৰিব তেওঁলোকে আগতীয়াকৈ গম পোৱাটো উচিত। এক্সাম্পল ছেকশ্যন 41B of the RTI Act 2005 mandates
proactive disclosure of information by public authorities promoting transparency. তো RTI Act under তুমি এপ্লাই কৰিলে সকলো ইনফৰমেশ্যন ডিসক্লোজাৰ হৈ যাব, ট্ৰান্সপাৰেন্সি থাকে তাত। Accountability, it refers to the obligation of the individuals or institution to be answerable for their action. তো UNDP-য়ে যেটো 5 নম্বৰ কোৰ প্ৰিন্সিপলৰ কথা কৈছে গভৰ্নেন্সৰ, সেইটো হৈছে accountability. It refers to the obligation of individual or institution to be answerable for their action. তো ইন্ডিভিজুৱেলে হওক বা ইনষ্টিটিউচনে হওক তেওঁলোকে যেটো একশ্যন লৈছে, ইন্ডিভিজুৱেল একশ্যনে হওক বা কালেক্টিভ একশ্যনে হওক, তাৰ কাৰণে তেওঁলোক কিন্তু এনচাৰেবল হ'ব লাগিব। তুমি একশ্যনটো কিয় ল'লা? তুমি যে পুলিচ এজনে যে গৈ পেলাই এনকাউণ্টাৰ কৰিলে, সেই এনকাউণ্টাৰটো তুমি কিয় কৰিবলগীয়া হ'ল? তাৰ কাৰণে তুমি এনচাৰেবল হ'ব লাগিব, ঠিক আছে? সেইকাৰণে পাব্লিক ছাৰ্ভেণ্টবিলাকে কিবা এটা কাম কৰাৰ আগতে দুবাৰ ভাবি চাব লাগে, কাৰণ তেওঁৰ একাউণ্টেবিলিটিৰ কথা আছে। তেখেতে গৈ পেলাই জবাবদিহি হ'ব লাগিব, আৰু জবাবদিহি কৰাব লাগিব। তেতিয়াহে কি থাকিব? পাৱাৰটো চেকত থাকিব, নহ'লে পাৱাৰ পাই লৈ মানুহ বলীয়া হাতীৰ নিচিনা হৈ যাব, ঠিক আছে? দমফালি মাৰিব, চেষ্টাচাৰী হৈ যাবগৈ। তো পাৱাৰটো যিটো আছে সেইটো ভাল কামৰ কাৰণেহে দিয়া আছে, বেয়া কামৰ কাৰণে দিয়া নাই, এক্সপ্লটেশ্যনৰ কাৰণে দিয়া নাই, প্ৰটেকশ্যনৰ কাৰণেহে দিয়া আছে। গতিকে পাৱাৰ থকা মানুহবিলাক একাউণ্টেবিলিটি ৰাখিব লাগিব। They will be answerable for their actions, decisions and performance, ensuring transparency and integrity in governance. Example, Digital Personal Data Protection Act 2023. তো আমাৰ যিখিনি ডিজিটেল ডাটা আছে, আমি ক'ৰবাত ইমেইলটো দি লগ ইন কৰোঁ, ক'ৰবাত আমি মোবাইল নম্বৰ দি লগ ইন কৰোঁ, ঠিক আছে? আমাৰ যিখিনি মেডিকেল ৰেকৰ্ড আছে সেইখিনি ইউনিক হেল্থ ID বনোৱা হ'ব, ইউনিক হেল্থ IDত গোটেই মেডিকেল ৰেকৰ্ডবোৰ জমা কৰি ৰাখিম, ঠিক আছে? আমাৰ যিবোৰ ডকুমেণ্টছ আছে ডিজিলকাৰত জমা কৰি ৰাখোঁ। তো তেনেকুৱা ধৰণৰ যিবোৰ আমাৰ পাৰ্চনেল ডাটা আছে সেইবোৰ প্ৰটেকশ্যন দিবৰ কাৰণে আনিছিলে ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন এক্ট 2023. ইট মেণ্ডেটেডছ ডাটা ফিডিউচাৰিজ টু বি একাউণ্টেবল ফৰ আ মিছ ইউজ। গতিকে আমি হ'ল ডাটা প্ৰিন্সিপাল, যোনে ডাটাখিনি প্ৰভাইড কৰিম। এতিয়া ছাপ'জ আমি ডাটাখিনি গুগলত লগ ইন কৰোঁতে প্ৰভাইড কৰিলোঁ, তো গুগলৰ হ'ব ডাটা ফিডিউচাৰিজ। তো ডাটা ফিডিউচাৰিজে তেওঁলোকে কি কৈছে? তেওঁলোকে সেই ডাটাটো কিন্তু বেলেগক বেচিব নোৱাৰিব। এতিয়া মই কৈছিলোঁ তোমালোকে যদি বেগ এটা বা জোতা এযোৰ গুগলত চাৰ্চ কৰা, ইউটিউবটো খুলিবা, তাত তোমাৰ এডভাৰটাইজমেণ্টত ধুনীয়া ধুনীয়া কিছুমান জোতা দেখাই দিব, ঠিক আছে? ফেচবুকটো খুলিবা, তাত তোমাৰ জোতা এডভাৰটাইজমেণ্ট পাবা। এতিয়া তুমিতো ক'বা হেৰি মইতো ফেচবুক ইউটিউবত জোতা চাৰ্চ কৰাই নাই, কিহৰ কাৰণে আহি আছে? তুমি গুগলত চাৰ্চ কৰিছা, গুগলে সেই ডাটাটো কি কৰিলে? ইউটিউব আৰু ফেচবুকক বিক্ৰী কৰি দিলে। তো আমি যোনে ডাটাটো প্ৰভাইড কৰিব আমি হ'ল ডাটা প্ৰিন্সিপাল, যোনে ডাটাটো ৰিচিভ কৰিব তেখেতে হ'ল ডাটা ফিডিউচাৰিজ। তো সেই ডাটা ফিডিউচাৰিজবিলাক তেওঁলোকে যাতে সেই ডাটাবোৰ মিছ ইউজ নকৰে, কাকো বেছি নিদিয়ে, সেইখিনি তাৰ কাৰণে তেওঁলোক একাউণ্টেবল হ'ব লাগিব। সেইকাৰণে আনিছিলে ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন এক্ট 2023। সেইকাৰণে ক'ৰবাত লগ ইন কৰিলেও কামটো হোৱাৰ পিছত লগ আউট কৰি দিব লাগে, ঠিক আছে? Responsiveness, institutions and procedures must strive to represent all stakeholders within a fair timeline as part of good governance. তো সেইটো হৈছে তোমাৰ 6 নম্বৰৰ কোৰ প্ৰিন্সিপাল অফ গুড গভাৰ্নেন্স একৰ্ডিং টু UNDP, ৰেছপন্সিভনেছ। তো এই ইনষ্টিটিউশ্যনবোৰ যিটো আছে তেওঁলোকে যিমানবিলাক ষ্টেক হোল্ডাৰ আছে সেইবিলাকৰ কাৰণে কি কৰিব লাগিব? টাইমলি ছাৰ্ভিচ প্ৰভাইড কৰিব লাগিব, তেওঁলোকক ৰেছপন্সটো ভাল হ'ব লাগিব, ঠিক আছে? কিবা এটা স্কিম এটা আনিছে, ইনষ্টিটিউশ্যনবিলাক বিউৰ'ক্ৰেটছবিলাক লগে লাগি যাব লাগে, যাতে সেই স্কিমটো তাৰ যিটো বেনিফিচিয়াৰী আছে সেই স্কিমটোৰ ভাল ফল লাভ কৰিবলৈ সক্ষম হয়, টাইমলি যাতে ছাৰ্ভিচটো প্ৰভাইড কৰিবলৈ সক্ষম হয়। তো সেইবিলাক হৈছে গুড গভাৰ্নেন্সৰ কিছুমান কোৰ কম্পনেণ্ট, ঠিক আছে? ইনিচিয়েটিভছ লাইক ইজ অফ ডুইং বিজনেছ এণ্ড প্ৰগতি পৰ্টেল এনচিয়'ৰ টাইমলি ডেলিভাৰী অফ ছাৰ্ভিচেছ। তো ইজ অফ ডুইং বিজনেছ আনিছে, বিজনেছ কৰিবলৈ ইজি কৰি দিছে, টেক্সটো কমাই দিছে, ঠিক আছে? প্ৰগতি পৰ্টেল আনিছে, সি কি কৰিব? যিবোৰ ছাৰ্ভিচ আছে টাইমলি ডেলিভাৰী হৈছে নাই? এতিয়া প্ৰত্যেক মাহৰ 5 তাৰিখে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাৰ আণ্ডাৰত 80 কৰোৰ বেনিফিচিয়াৰে ছাবচিডাইজ ফুড গ্ৰেইন পাব লাগে। তো প্ৰত্যেক মাহত তেওঁলোকে ফুড গ্ৰেইন পাইছেনে নাই? যিবোৰ মানুহৰ ৰেচন কাৰ্ড আছে সেইবোৰ মানুহে ফুড গ্ৰেইন প্ৰতি মাহে পাইছেনে নাই? টাইমলি ডেলিভাৰী হৈছে নাই? সেইবোৰ কোনে চাব? প্ৰগতি পৰ্টেলত তাৰ ইনফৰ্মেশ্যনবোৰ পাম। সিয়ে তোমাৰ ট্ৰেন্সপাৰেঞ্চি আনিছে, ৰাইট? আৰু যিবোৰ ইনষ্টিটিউশ্যন আছে বিউৰ'ক্ৰেটছ আছে সিহঁতক বাধ্য কৰাইছে যাতে তহঁতে ৰেছপন্সিবলি নিজৰ দায়িত্ব পালন কৰক, সেইবোৰেতো গুড গভাৰ্নেন্সৰ উদাহৰণ। 7 নম্বৰ
core principle to hoise good governance according to UNDP is effective and efficient. Good governance ensures optimal use of resources to deliver timely and meaningful outcome. তো গুড গভাৰ্নেন্স মানে কি যিবোৰ আমাৰ ৰিচোৰ্চেছবোৰ আছে প্ৰত্যেক দেশৰ প্ৰত্যেক ষ্টেটৰ যিবোৰ ৰিচোৰ্চ আছে পুৰা লিমিটেডত আছে ঠিক আছে তো সেই ৰিচোৰ্চবোৰ ৱেষ্টেজ আমি হ'বলৈ দিব নোৱাৰোঁ সেইকাৰণে সেই ৰিচোৰ্চবিলাক আমি কি কৰিব লাগিব এফিচিয়েণ্ট ইউটিলাইজেশ্যন কৰিব লাগিব ঠিক আছে ইফেক্টিভলি যিবোৰ স্কিম আছে সেইবোৰ ইমপ্লিমেণ্ট কৰিব লাগিব টাইমলি ছাৰ্ভিচটো ডেলিভাৰ কৰিব লাগিব তেতিয়াহে তাৰ মিনিংফুল আউটকাম ওলাব এক্সাম্পল দ্য ONDC Open Network for Digital Commerce Initiative brings small businesses into a unified e-commerce platform তো যিবোৰ স্মল বিজনেছ আছে আচাৰ বনালে ঠিক আছে এই কিবা এটা পিঠা বনালে সাপোজ বাঁহৰ কিবা এটা বস্তু বনালে সেইবোৰ স্মল বিজনেছ তো সেইবিলাকক কি হৈছে ই-কমাৰ্চ প্লেটফৰ্মক যোগদান কৰিবৰ কাৰণে এনকাৰেজ কৰিছে তো সেইবিলাকে নিজৰ প্ৰডাক্টবিলাক যদি মাৰ্কেটত চেল যোৱা নাই কোনো কথা নাই ই-কমাৰ্চ প্লেটফৰ্মবিলাক যেনেকৈ Amazon হওক ফ্লিপকাৰ্ট হওক মিছো হওক সেইবোৰ কি হয় ই-কমাৰ্চ প্লেটফৰ্ম য'ৰ পৰা আমাৰ ডিজিটেলি বস্তুবোৰ কিনা বেচা কৰি থাকে ৰাইট আমি অৰ্ডাৰ দিলোঁ পইচা পে'মেণ্ট কৰিলোঁ আহি গ'ল ঘৰত আহি হোম ডেলিভাৰী দি থৈ গুচি যাব তো ই-কমাৰ্চ প্লেটফৰ্মত সেইটোৱে বাহাদুৰি তুমি বজাৰত যাব নালাগে নিজে গৈ পেলাই কিনিবগৈ নালাগে অৰ্ডাৰ দি আহি পেলাই ঘৰৰ আগত দি থৈ যাবহি পইচাটো পে'মেণ্ট কৰিলে হ'ল তো সেইবোৰ যিবোৰ স্মল বিজনেছ আছে তো সেইবোৰৰ প্ৰডাক্টবোৰ কি হ'ল মাৰ্কেট এক্সেছ নাই তো তেওঁলোকে মাৰ্কেটৰ বস্তুবোৰ দাম নাই তো তেওঁলোকে কি কয় ই-কমাৰ্চ প্লেটফৰ্ম সহায় ল'ব পাৰে যাতে সিহঁতে মাৰ্কেট এক্সেছ পায় আৰু ই-কমাৰ্চ প্লেটফৰ্মত তেওঁলোকৰ কাষ্টমাৰ যিটো ৰেঞ্জ আছে সেইটো বহল কাষ্টমাৰ ৰেঞ্জ পাবলৈ সক্ষম হয় তেওঁলোকে এতিয়া যিটো এৰিয়াত কাঠৰ বস্তুবোৰ বেছি আছে বাঁহৰ বস্তুবোৰ বেছি আছে হয়তো সেই এৰিয়াৰ মানুহবোৰ ইমান এটা ইণ্টাৰেষ্টেড নহ'ব পাৰে সেইবোৰ কিনিবৰ কাৰণে কিন্তু যেতিয়া তেওঁলোকে ই-কমাৰ্চ প্লেটফৰ্মত আহি যাব তেওঁলোকৰ প্ৰডাক্টবিলাক তো তেওঁলোকৰ কাষ্টমাৰ ৰেঞ্জটো বাঢ়ি যাব বিভিন্ন কাষ্টমাৰ যিবিলাকে বিচাৰিছে কাঠৰ বস্তুবোৰ কিনিব বাঁহৰ বস্তুবোৰ কিনিব আচাৰ কিনিব ঠিক আছে পিঠা বনাবোৰ কিনিব তো সেই স্মল বিজনেছেছবিলাক যদি ই-কমাৰ্চ প্লেটফৰ্মত দিয়া হয় সিহঁতৰ এটা গ্ৰেটাৰ মাৰ্কেট এক্সেছ দিয়া হয় গ্ৰেটাৰ কাষ্টমাৰ ৰেঞ্জ দিয়া হয় ঠিক আছে তেতিয়া তেওঁলোকৰ বিজনেছটো ভালকৈ চলি থাকিব ছাকচেছফুল হ'ব তো সেইকাৰণে আনিছিলে ONDC Open Network for Digital Commerce Initiative যাৰ আণ্ডাৰত স্মল বিজনেছবিলাকক ই-কমাৰ্চ প্লেটফৰ্মত কি কৰা হয় অনা হৈছিলে ইকুইটেবল এণ্ড ইনক্লুচিভ 8 নম্বৰ core principle of good governance according to UNDP is equitable and inclusive. It ensures participation and benefit sharing among all sections of society, particularly the marginalized. তো সমাজৰ যিখিনি marginalized section আছে তেওঁলোকৰ যাতে উন্নতি হয় ঠিক আছে তেওঁলোকৰ যাতে ডিচিশ্যন মেকিং প্ৰচেছত পাৰ্টিচিপেট কৰে তেওঁলোকেও যাতে বেনিফিটটো পাবলৈ সক্ষম হয় সেইটো আমি এনচিয়ৰ কৰিব লাগিব সেইটো হ'ল ইকুইটেবল ইনক্লুচিভ হ'ব তেতিয়া এক্সাম্পল ওমেন্স ৰিজাৰ্ভেশ্যন এক্ট 2023 তো ওমেনবিলাকৰ ৰিজাৰ্ভেশ্যন এতিয়া আহি গ'ল তো ওমেনবিলাকৰ এতিয়া লোকসভা ঠিক আছে লোকসভা আৰু বিধানসভাত তেওঁলোকৰ 1/3 চিট ৰিজাৰ্ভেশ্যন কৰি ৰাখিব ঠিক আছে আগতে কেৱল পঞ্চায়ত মিউনিচিপালিটিতহে সেইটো আছিলে যে ওমেনৰ কাৰণে 33% চিট কি আছিলে ৰিজাৰ্ভ হৈ আছিলে এতিয়া সেইটো বিধানসভা আৰু লোকসভা দুইটাতে ৰাজ্যসভা নহয় কিন্তু দেই লোকসভা আৰু বিধানসভাতহে ওমেনৰ কাৰণে 33% চিট বা 1/3 অফ দ্য চিট ৰিজাৰ্ভেশ্যন কৰি ৰাখিব এইটো আছে ওমেন ৰিজাৰ্ভেশ্যন এক্ট 2023 যেটো ইমপ্লিমেণ্ট হ'ব পিছত যেতিয়া চেঞ্চাছ হ'ব তাৰপিছত যেতিয়া চেঞ্চাছ হোৱাৰ পিছতে সেইটো ইমপ্লিমেণ্ট হ'ব ডিলিমিটেশ্যন কমিশ্যন আহিব ঠিক আছে কমিশ্যন কৰিব আকৌ কনষ্টিটুৱেঞ্চিবিলাক ৰিডুইং কৰিব তাৰপিছতহে ওমেন ৰিজাৰ্ভেশ্যন এখন ইমপ্লিমেণ্ট হ'ব বাৰু যিয়ে নহওক এতিয়া UNDPয়ে যেতিয়া 8টা core প্ৰিন্সিপাল দিছিলে গুড গভাৰ্নেন্সৰ সেইটা আমি ডিছকাছ কৰিলোঁ এক নম্বৰটো আছিলে পাৰ্টিচিপেশ্যন ঠিক আছে চিটিজেনে পাৰ্টিচিপেট কৰিব লাগিব কনচেনচাছ বিল্ডিং বেলেগ বেলেগ গ্ৰুপৰ কমিউনিটিৰ ৰিলিজিয়াছ গ্ৰুপবিলাকৰ তেওঁলোকৰ ফিডবেকবোৰ ল'ব লাগিব এটা সিদ্ধান্তৰ উপনীত হ'ব লাগিব কনচেনচাছ বিল্ডিং কৰিব লাগিব ৰুল অফ দ্য ল আইনৰ শাসন চলিব লাগিব ঠিক আছে ট্ৰেন্সপাৰেঞ্চি আনিব লাগিব ঠিক আছে RTI এক্টটো ভালকৈ ইমপ্লিমেণ্ট কৰিব লাগিব একাউণ্টেবিলিটি থাকিব লাগিব ঠিক আছে যিবোৰ ইনষ্টিটিউশ্যন আছে তাৰপিছত বিউৰ'ক্ৰেটছ আছে তেওঁলোকে যিবোৰ একশ্যন লয় ডিচিশ্যন লয় পাৰফৰ্মেঞ্চ দিয়ে তাৰ কাৰণে তেওঁলোক এনচাৰেবল হ'ব লাগিব ৰেছপন্সিভনেছ সময়মতে যাতে ছাৰ্ভিচ ডেলিভাৰী দিব পাৰে তেনেকুৱা ধৰণৰ ৰেছপন্সিবল হ'ব লাগিব ইফেক্টিভ হ'ব লাগিব যিবোৰ ৰিচোৰ্চ আছে সেইবোৰ ইফিচিয়েণ্ট ইউটিলাইজেশ্যন কৰিব লাগিব ইকুইটেবল হ'ব লাগিব ইনক্লুচিভ হ'ব লাগিব সমাজৰ সকলো ছেকশ্যনৰ মানুহে যাতে সকলো সুবিধা পাবলৈ সক্ষম হয় ঠিক আছে
তেওঁলোকৰ ধৰণৰ তেওঁলোক ইনক্লুচিভ কৰিব লাগিব, ইনক্লুচিভ ডেভেলপমেণ্ট কৰিব লাগিব, ইনক্লুচিভ গ্ৰ'থ কৰিব লাগিব, ইকুইটেবল ডেভেলপমেণ্ট কৰিব লাগিব। তো সেইখিনি হৈছে একৰ্ডিং টু UNDP গুড গভাৰ্নেন্সৰ 8টা ক'ৰ প্ৰিন্সিপাল। ঠিক আছে, এতিয়া হৈছে দ্য নিড ফৰ গুড গভাৰ্নেন্স। এতিয়া গুড গভাৰ্নেন্সনো কিয় লাগে? Social and economic development. The World Bank has highlighted the direct link between governance improvement and GDP per capita growth. The World Bank কৈছে যদি কোনোবা এখন দেশত গভাৰ্নেন্সটো ভাল হৈছে তেনে তাৰ GDP per capita growthও ভাল হৈছে। Initiative like the GST and প্ৰধানমন্ত্ৰী জন ধন যোজনা, প্ৰধানমন্ত্ৰী জন ধন যোজনা আণ্ডাৰত তোমাৰ জিৰ' বেলেঞ্চ একাউণ্ট খোলা হৈছিলে। আগতে যদি বেংকত একাউণ্ট খুলিব লাগে তো মিনিমাম 500 or 1000, 1500 or 2000 তেনেকৈ তুমি মিনিমাম এমাউণ্ট এটা জমা দিব লাগিব, তেতিয়াহে তুমি একাউণ্টটো খুলিব পাৰা। তো বহুতখিনি দুখীয়া মানুহে কি হৈছিলে পইচা জমা দিব নোৱাৰে, সেইকাৰণে বেংকত একাউণ্ট খোলা নাছিলে। প্ৰধানমন্ত্ৰী জন ধন যোজনা আহিলে 2015 চনত আৰু তাত জিৰ' বেলেঞ্চ একাউণ্টৰ খুলিবৰ কাৰণে এনকাৰেজ কৰিলে। তো তেওঁলোকে এতিয়া ফাৰ্মাৰবিলাকে যিবোৰ দুখীয়া আছিলে, ঠিক আছিলে, প'ৰ আছিলে, মাৰ্জিনেলাইজ আছিলে, তো তেওঁলোকে কি হ'ল এটকাও জমা নোথোৱাকৈ বেংকত একাউণ্ট খুলিবলৈ সক্ষম হ'ল। আৰু সেইটোৱে ফাইনেন্সিয়েল ইনক্লুজনৰ ক্ষেত্ৰত গোটেই ইণ্ডিয়াত এটা ৱেভৰ সৃষ্টি কৰিছিলে। সকলো মানুহে প্ৰধানমন্ত্ৰী জন ধন যোজনা একাউণ্ট খুলিবৰ কাৰণে উঠি পৰি লাগিছিলে। তো সেইটোৱে ফাইনেন্সিয়েল ইনক্লুজনটো ইণ্ডিয়াত বহু পৰিমাণে বঢ়ালে। তো ইনিচিয়েটিভ লাইক দি GST এখন কেতিয়া আছিলে 2017 চনত, ৰাইট। GST এণ্ড দ্য প্ৰধানমন্ত্ৰী জন ধন যোজনা ডিমনষ্ট্ৰেট হাউ গুড গভাৰ্নেন্স ড্ৰাইভছ ইকনমিক ডেভেলপমেণ্ট। তো GST আমাৰ ইকনমিক ডেভেলপমেণ্ট বহুত আনিছে। আগতে বহুতবোৰ ইনডাইৰেক্ট টেক্সেছ বেলেগকৈ লোৱা আছিলে, সকলোবোৰ ইনডাইৰেক্ট টেক্স ছাবজিউম কৰি পেলাই এটা ইনডাইৰেক্ট টেক্স কৰিলে, সেইটো হ'ল GST। তো GST পৰা এতিয়া গভৰ্ণমেণ্টৰ যিটো ইনকাম হয়, বাজাৰত চাবাচোন এক্সপেণ্ডিচাৰ আৰু ইনকাম বুলি ছেক্টৰ এটা থাকে, য'ত ক'ৰ পৰা কিমান টকা ইনকাম হৈছে সেইটো দেখাব। আৰু ইনকামৰ ক্ষেত্ৰত GST অন্যতম গভৰ্ণমেণ্টৰ ইনকামৰ চ'ৰ্চ। GST হওক, ইনকাম টেক্স হওক, ঠিক আছে, তো সেইবোৰ হৈছে গভৰ্ণমেণ্টৰ ইনকামৰ চ'ৰ্চ। তো ৱৰ্ল্ড বেংকে সেইটোৱে কৈছে, যদি তুমি ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট আনিব আছে, GDP গ্ৰ'থ কৰিব মন আছে, পাৰ কেপিটা ইনকাম ইনক্ৰিজ কৰিব মন আছে, তেনেহ'লে তুমি গভাৰ্নেন্সৰ ক্ষেত্ৰত ইম্প্ৰুভমেণ্ট আনিব লাগিব। পভাৰ্টি ৰিডাকশ্যন এণ্ড ইকুৱেলিটি, ইনক্লুচিভ ডেভেলপমেণ্ট প্ৰগ্ৰেমছ এণ্ড টাৰ্গেটেড ইণ্টাৰভেনশ্যনছ হেল্প আপলিফ্ট মাৰ্জিনেলাইজ পপুলেশ্যন এণ্ড ৰিডিউচ ডিছপেৰিটি। তো মাৰ্জিনেলাইজ পপুলেশ্যনৰ ডেভেলপমেণ্টৰ কাৰণে তুমি সিহঁতৰ পভাৰ্টি ৰিডাকশ্যনৰ কাৰণে সিহঁতে যাতে ইকুৱেল প্ৰটেকশ্যন লাভ কৰে, ইকুইটি লাভ কৰে, তাৰ কাৰণে তুমি টাৰ্গেটেড ইণ্টাৰভেনশ্যন কৰিব লাগিব, ঠিক আছে, ডেভেলপমেণ্ট প্ৰগ্ৰেমবোৰ আনিব লাগিব, তেতিয়াহে ডিছপেৰিটিটো কমি যাব। নহ'লে ইনকাম ইনকুৱেলিটি বাঢ়ি যাব, ধনী মানুহ ধনী হৈ যাব, দুখীয়া মানুহ দুখীয়া হৈ গৈ থাকিব। এক্সাম্পল, প্ৰধানমন্ত্ৰীৰ বিশ্বকৰ্মা যোজনা ছাপৰ্টেড ট্ৰেডিশ্যনেল আৰ্টিচেন্স উইথ ট্ৰেইনিং এণ্ড ক্ৰেডিট। তো ট্ৰেডিশ্যনেল যিবোৰ আৰ্টিচেন্স আছিলে, কাঠৰ মিস্ত্ৰী হওক, ৰাজমিস্ত্ৰী হওক, ঠিক আছে, তো সেইবোৰ আৰ্টিচেন্সবিলাকক তোমাৰ কি কৰিলে, প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা যোজনাৰ আণ্ডাৰত ফাইনেন্সিয়েল এছিষ্টেণ্ট দিছিলে, যাতে তেওঁলোকৰ লিভলিহুডটো প্ৰম'ট কৰিব পাৰে। তেওঁলোকক ট্ৰেইনিং দিছিলে, তেওঁলোকৰ স্কিল ডেভেলপমেণ্ট কৰিছিলে, ফাইনেন্সিয়েল এইড দিছিলে টু ৰিডিউচ ইকনমিক ইনকুৱেলিটি এমং মাৰ্জিনেল গ্ৰুপছ। Security and stability, the World Justice Project's Rule of Law Index emphasizes how the rule of law contribute to lower crime rates. তো rule of law, আইনৰ শাসন যদি ভালকৈ চলে তেনেহ'লে দেশখনৰ ক্ৰাইম ৰেটটো বহুত কমি থাকে। Investment in police modernization and initiative like the Smart Policing Project in Rajasthan illustrate how good governance enhances security. তো পুলিচৰ মডাৰ্ণাইজেশ্যন কৰিব লাগিব, তেওঁলোকক চেলেৰিটো বেছিকৈ দিব লাগিব, তেতিয়াহে তেওঁলোক কৰাপশ্যনত লিপ্ত নহ'ব, ঠিক আছে। তেওঁলোকক একাউণ্টেবল বনাব লাগিব, তেওঁলোকক ভালকৈ ট্ৰেইনিং দিব লাগিব, যাতে তেওঁলোকে এজ এ পাব্লিক ছাৰ্ভেণ্ট হিচাপে চিটিজেনবিলাকৰ প্ৰটেকশ্যনৰ কাৰণে কাম কৰিব পাৰে, নাকি তেওঁলোকক এক্সপ্লইটেশ্যন কৰে। তেওঁলোকক ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ বনাই দিব লাগিব, তেওঁলোকক যাতে সময়মতে ক্ৰাইম যিবোৰ প্লেচেছ আছে সেইবোৰ সময়মতে তাত পাবগৈ পাৰে, তাৰ কাৰণে তেওঁলোকক ভেহিকলৰ ব্যৱস্থা কৰি দিব লাগিব, ঠিক আছে, গাড়ী এখন দিব লাগিব, বলেৰ' কাৰ এখন আমি দেখোঁ নহয়। পুলিচ মডাৰ্ণাইজেশ্যন কৰিব লাগিব, পুলিচ জীপকেইখন আমি দেখিছোঁ নহয়, ঠিক আছে। তো তেতিয়াহে স্মাৰ্ট পুলিচিং প্ৰজেক্ট আনিব লাগিব, তেতিয়াহে কি হ'ব,
দেশত ছিকিউৰিটিটো বাঢ়িব, চিটিজেনবিলাকৰ ছিকিউৰিটিটো ছেফগাৰ্ড দিয়া হ'ব তেওঁলোকক, আৰু দেশত ক্ৰাইম ৰেটটো বাঢ়িব। তো ৱৰ্ল্ড জাষ্টিছ প্ৰজেক্টৰ ৰুল অফ ল' ইণ্ডেক্সে সেইটোৱে কৈছে, দেশত যদি আইনৰ শাসন হয়, ঠিক আছে, পুলিচৰ ওপৰত মডাৰ্ণাইজেশ্যন কৰা হয়, ইনফ্ৰাষ্ট্ৰাকচাৰ বনাই দিয়া হয়, ট্ৰেভেলিং ফেচিলিটি ভাল দিয়া হয়, স্মাৰ্ট পুলিচিং প্ৰজেক্ট আনে, তেতিয়া কি হ'ব, দেশত চিটিজেনবিলাক ছেফগাৰ্ড দিয়া হ'ব, তেওঁলোকৰ ছিকিউৰিটিটো এনশ্বৰ কৰা হ'ব, আৰু সেইবিলাকেতো তোমাক কি দিব, গুড গভাৰ্নেন্সৰ উদাহৰণ দিব। এফিচিয়েণ্ট ছাৰ্ভিচ ডেলিভাৰী, দ্য ক'ভিড-19 পেণ্ডেমিক এক্সিলাৰেটেড দ্য এডপশ্যন অফ ডিজিটেল গভাৰ্নেন্স চলিউশ্যন। মই বাৰে বাৰে কৈ আছোঁ, ডিজিটেল এডুকেশ্যন চিষ্টেমেই হওক বা ডিজিটেল এৰিয়াটো আমি ইমান সোনকালে এডপ্ট নকৰিলোহেঁতেন যদি ক'ভিড-19 পেণ্ডেমিকটো নাহিলেহেঁতেন। ক'ভিড-19 পেণ্ডেমিকে আমাক বাধ্য কৰালে যে আমি ডিজিটেল এডুকেশ্যন চিষ্টেমটো এডপ্ট কৰি লওঁ, ডিজিটেলাইজ হৈ যাওঁ, ঠিক আছে। আৰু সেই ডিজিটেল গভাৰ্নেন্স হোৱাৰ পৰা ই গভাৰ্নেন্সৰ কনচেপ্টটো আহিলে, সেইবিলাকে এফিচিয়েণ্ট ছাৰ্ভিচ ডেলিভাৰী দিবলৈ সক্ষম হ'ল। প্লেটফৰ্ম লাইক আৰোগ্য সেতু এণ্ড কোৱিন শ্ব'কেছ দ্য পটেঞ্চিয়েল অফ টেকন'লজি ইন ইম্প্ৰুভিং ছাৰ্ভিচ ডেলিভাৰী, ঠিক আছে। কোৱিন এপ, আৰোগ্য সেতু এপ, আমি সেইবিলাকত চাইছিলোঁ ক'ত কিমানটা ক'ভিড কেছ চলি আছে, কিমানখিনি ভেকচিনেশ্যন হ'ল, কিমানখিনি বাকী আছে। আমি নিজৰ ভেকচিনেশ্যনৰ কাৰণে এটা ৰিজাৰ্ভেশ্যন কৰিছিলোঁ, শ্লট বুক কৰিছিলোঁ, হয়নে নহয়। তো সেইবোৰ কি হয়, ডিজিটেল গভাৰ্নেন্সৰ উদাহৰণ হয়, ই গভাৰ্নেন্সৰ উদাহৰণ হয়। সেইবিলাকে ছাৰ্ভিচ ডেলিভাৰীটো ইম্প্ৰুভ কৰিলে, টাইমলি কৰিলে। ৱাইল আধাৰ ইণ্টিগ্ৰেশ্যন ইনহেঞ্চেছ টাৰ্গেটিং ইন ৱেলফেয়াৰ প্ৰগ্ৰেম, এতিয়া যে DBTবোৰ দিয়ে, ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ, সেইবোৰ আধাৰ দিয়ে জৰিয়তে এপ্লাই কৰিব লাগে। তো আধাৰ ইণ্টিগ্ৰেশ্যন হোৱাৰ লগে লগে এতিয়া ঘোষ বেনিফিচিয়াৰী কনচেপ্টটো নাইকিয়া হৈ গ'ল। যিজন মানুহ ৰিয়েলি এক্সিষ্ট কৰে, যিজন ৰিয়েলি বেনিফিচিয়াৰী হয়, যিজনে সকলোবোৰ সেই স্কিমটো পাবৰ কাৰণে যিখিনি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে ফুলফিল কৰিছে, সেই মানুহখিনিহে ৱেলফেয়াৰ প্ৰগ্ৰেমবোৰ পাবলৈ সক্ষম হৈছে। তো টাৰ্গেটেড ইণ্টাৰভেনশ্যন কৰিবলৈ সক্ষম হৈছে আধাৰটো আহি যোৱাৰ লগে লগে। তো এফিচিয়েণ্ট ছাৰ্ভিচ ডেলিভাৰী হৈছে। কম্বেটিং কৰাপশ্যন, দ্য চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন, CVC, নামটো মনত ৰাখিবা, CVC, চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন। আমি দেখি থাকোঁ মানুহবোৰে হাতকেইখন ওপৰলৈকে থিয় কৰি পেলাই ৰখি থাকে, ৰাইট, পইচা পাতি লৈ পেলাই ধৰা কৰি পেলাই তেওঁলোকে কি হয়, হাতকেইখনকৈ ওপৰলৈ এনেকৈ কৰি পেলাই এনেকৈ ওপৰলৈ থিয় হৈ থাকে। তো ভিজিলেন্সে ধৰা বুলি কওঁ, CM ভিজিলেন্সে ধৰা বুলি কওঁ। তো সেই চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যনে প্ৰ'এক্টিভ ৰ'ল প্লে কৰিব লাগিব, প্ৰ'এক্টিভ মেজাৰ্ছ ল'ব লাগিব। ডেট লেড টু এ ছিগনিফিকেণ্ট ইনক্ৰিজ ইন ইনকুৱাৰিজ ইনটু কাৰাপশ্যন কেছেছ, ই-প্ৰকিউৰমেণ্ট প্লেটফৰ্ম এণ্ড ইণ্টিগ্ৰিটি পেক ইন গভৰ্ণমেণ্ট কণ্ট্ৰেক্ট, ইনহেন্স ট্ৰেন্সপাৰেঞ্চি এণ্ড ৰিডিউচ কাৰাপশ্যন অপৰচুনিটিজ। এইবিলাক কাৰণে আমি গুড গভাৰ্নেন্সৰ প্ৰয়োজন। চিটিজেনে ফিডবেক দিব লাগিব, কাৰণ চিটিজেনবিলাক এজ এ কাষ্টমাৰ বুলি ধৰি লোৱা, গভৰ্ণমেণ্টে যিটো ছাৰ্ভিচটো চেল কৰি আছে বুলি ধৰি লোৱা, যেনেকৈ ৰিটেইলাৰজনে বস্তুটো চেল কৰে আৰু আমাৰ কমন পিপুলেটো কিনে। তো যদি বস্তুবোৰ ভাল পাই থাকে তো চিটিজেনে কিনি থাকিব, যদি বস্তুবোৰ বেয়া পায়, ঠিক আছে, এক্সপাইৰি ডেট যোৱা বস্তুবোৰ বেছি থাকে, চিটিজনে সেইখন দোকান পৰা বস্তু নিকিনে আৰু, ঠিক আছে, মানুহে সেইখন দোকানৰ বস্তু নিকিনে। ঠিক তেনেকৈ গভৰ্ণমেণ্টখনো তেনেকুৱা, দোকানখন চেমে থাকিব, দোকানখনত এটা দোকানী আহিব, যদি চলাব পাৰিছে চলাইছে, যদি নাই পৰা সি ওলাই যাব, আকৌ নতুন এটা দোকানী আহিব। ঠিক তেনেদৰে গভৰ্ণমেণ্টখনো তেনেকুৱা, গভৰ্ণমেণ্টত এটা পলিটিকেল পাৰ্টি আহিব, গভৰ্ণমেণ্টটো চলাব, যদি চিটিজেনছ হেপ্পী হৈছে, তেওঁলোকে ছেটিছফাই হৈছে, তেনেহ'লে সেইটো পলিটিকেল পাৰ্টিয়ে গভৰ্ণমেণ্টটো চলাব। যদি নাই হোৱা তেনেহ'লে সেইটো পলিটিকেল পাৰ্টিয়ে গভৰ্ণমেণ্টটো খালী কৰিব লাগিব, নেক্সট এটা পলিটিকেল পাৰ্টি আহিব, সি চিটিজেনক ছাৰ্ভিচ দিব। তেনেকৈ চাৰ্কেলটো চলি থাকিব। তো গভৰ্ণমেণ্টে কি কৰিব, পলিচি মেকিং কৰিব, ঠিক আছে, আৰু চিটিজেনে তাৰ ওপৰত ফিডবেক দিব, ছেটিছফেকশ্যন হৈছে নাই সেইটো চাব। সেইটোৱেতো তোমাৰ গভৰ্ণেন্স চাইকেল, ফিডবেক লুপ। কিছুমান চেলেঞ্জেছ আছে এতিয়া গুড গভৰ্ণেন্সৰ ক্ষেত্ৰত, সেইবোৰনো কি কি? বেৰিয়াৰ, লেক অফ একাউণ্টেবিলিটি, অফিচিয়েলছ অফেন এক্ট উইথ অথৰিটি বাট উইদাউট বিং হেল্ড ৰেছপনচিবল ফৰ প'ৰ ছাৰ্ভিচ অৰ কাৰাপশ্যন। তো অফিচিয়েলবিলাকে অথৰিটি পাই যায়, ঠিক আছে, কোন হয় তই, DC হয় মই, তো নিজৰ পাৱাৰবোৰ পাই পেলাই অকণ দম্ভালি মাৰা দেখিবলৈ পোৱা যায়। তো সিহঁতে কি হয়, ৰেছপনচিবল নোহোৱা হৈ যায়, কাৰাপশ্যনত লিপ্ত হৈ যোৱা দেখিবলৈ পোৱা যাওঁ, প'ৰ ছাৰ্ভিচ ডেলিভাৰী কৰে, কেৱল নিজৰ ক'ত কি কাম কৰিব গৈছোঁ সেইবোৰহে ইনষ্টাগ্ৰামত দি থাকে, কিন্তু কামটো কিমান ভালকৈ ইমপ্লিমেণ্ট কৰিছোঁ সেইবোৰ নাচায়। ৰিচেণ্ট এক্সাম্পল, ইণ্ডিয়াছ স্ক'ৰ অন দ্য কাৰাপশ্যন পাৰচেপশ্যন ইণ্ডেক্স 2024 ড্ৰপ টু 38, ৰেংকিং 96 আউট অফ 180 কাণ্ট্ৰিজ। তো কাৰাপশ্যন পাৰচেপশ্যন ইণ্ডেক্স, কাৰাপশ্যনৰ ইণ্ডেক্সটোত ইণ্ডিয়াৰ ৰেংক কিমান হৈ আছে, 96 হৈ আছে। তো 180খন কাণ্ট্ৰিৰ ভিতৰত, 180 কাণ্ট্ৰিৰ ভিতৰত ইণ্ডিয়া কাৰাপশ্যনৰ ৰেংকত আছে 96, যিটো বহুত তলত আছে। সেইটো আমি বহুত ইম্প্ৰুভ কৰিব বাকী আছে, মানে ইণ্ডিয়াত বহুত কাৰাপশ্যন চলি আছে। 180খন ভিতৰত মাত্ৰ 96 স্থান লাভ কৰিছোঁ, আমি সেইটো ইনক্ৰিজ কৰি পেলাই উইদিন 50 ভিতৰত ৰাখিব লাগিব।
It indicates ongoing issues in public accountability. Second number barrier, delayed transparency and mechanisms like RTI suffer from backlogs, limiting a citizens' timely access to information. তো RTI এখন বনালে 2005 চন মানুহে প্ৰথম কথা হ'ল গমেই নাপায় RTI এখন আছে বুলি। ট্ৰেন্সপাৰেঞ্চি যে দিবৰ কাৰণে RTI এখন আছে, ইনফৰমেশ্যন এক্সট্ৰেক্ট কৰিবৰ কাৰণে RTI এখন আছে গমেই নাপায়। আৰু যিবিলাকে গম পায় তেওঁলোকে এপ্লাই কৰে কিন্তু টাইমলি এক্সেছ নাপায়, ইনফৰমেশ্যনবোৰ নাপায়। তো RTI এখন বহুত বেকলগ লাগি আছে। As of June 30, 2024, over 4.05 lakh RTI appeals and complaints were pending. So 2024 চনলৈকে nearly 4 lakh RTI appeal and complaint pending হৈ আছে। 7 information commissions were non-functional due to lack of appointments. আৰু যিবোৰ ইনফৰমেশ্যন কমিশ্যনাৰ আছে সেইবোৰ এতিয়ালৈকে এপইণ্টমেণ্টে দিয়া নাই। যদি এপইণ্টমেণ্ট দিয়া নাই তেতিয়া RTI ডিপাৰ্টমেণ্টটো কোনে চাব? গতিকে ভালকৈ ৰিক্ৰুটমেণ্ট দিব লাগিব, মেৰিট বেছ ৰিক্ৰুটমেণ্ট দিব লাগিব। RTI যিবোৰ পেণ্ডিং কেছ আছে সেইবোৰ কমপ্লেইন আছে সেইবোৰ এড্ৰেছ কৰিব লাগিব। Ineffective law implementation. Even well-drafted laws are not impactful unless followed up by proper rules and enforcement mechanism. মই সদায় কৈ আছোঁ, সদায় ইণ্টাৰনেশ্যনেল লেভেলৰ কনভেনশ্যন হ'ব, এগ্ৰিমেণ্ট হ'ব, সেইটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে হওক বা ইণ্ডিয়াই নিজৰ স্বাধীনভাৱে কিছুমান ল বনায়, এক্ট বনায়, কিন্তু সেই এক্টবোৰ কি কৰিব লাগিব, সেইবোৰ যদি গ্ৰাউণ্ড লেভেলত ইমপ্লিমেণ্ট কৰিব আছে তেন্তে প্ৰট'কল কিছুমান বনাব লাগিব, কিছুমান ৰুলছ এণ্ড ৰেগুলেশ্যন বনাব লাগিব। উদাহৰণস্বৰূপে নেশ্যনেল ফুড ছিকিউৰিটি এক্ট 2013 চনত আহিছিলে। তাৰ আণ্ডাৰত কি কৰিলে, যিখিনি নিডি পিপল আছে তেওঁলোকক ফুড ছিকিউৰিটি দিয়া হ'ব, তেওঁলোকক ফুড গ্ৰেইনবোৰ ছাবচিডাইজ ৰেটত দিয়া হ'ব। সেইটো তোমাৰ এক্টখন আনিলে, সেইটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে কিছুমান ৰেগুলেশ্যন বনালে যে আমি চবকেতো দিব নোৱাৰোঁ ছাবচিডাইজ ফুড, সেইবিলাককহে দিম যিবিলাকৰ ৰেচন কাৰ্ড আছে। তো সকলোকে ক'লে আপোনালোকে ৰেচন কাৰ্ডখন এপ্লাই কৰক। ৰেচন কাৰ্ডখন এপ্লাই কৰিবৰ কাৰণে আকৌ ৰুল এটা বনালে যে আপোনালোকে আধাৰখন কি কৰিব লাগিব, ঘোষ বেনিফিচিয়েৰী আছে সেইবিলাকতো আমি টেকেল কৰিব লাগিব। সেইকাৰণে কি ক'লে, যোনে ৰেচন কাৰ্ডখন এপ্লাই কৰিব বিচাৰিছে সিহঁতৰ কিন্তু আধাৰ কাৰ্ড থাকিব লাগিব। তো ৰেচন কাৰ্ড বনাবৰ কাৰণে প্ৰথমতে মানুহখিনি আধাৰ কাৰ্ড বনালে, আধাৰ কাৰ্ড লৈ পেলাই ৰেচন কাৰ্ড এপ্লাই কৰিলে। তো ৰেচন কাৰ্ড আহিলে আৰু ৰেচন কাৰ্ড পাই লৈ পেলাই তেওঁলোকে কি কৰিলে, এতিয়া যে তেওঁলোকে ফুডটো যে দিব তাৰ কাৰণে এটা স্কিম এটা আনিলে বা মিছন এটা আনিলে, প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা। প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাটো কিহৰ কাৰণে আনিলে, যাতে নেশ্যনেল ফুড ছিকিউৰিটি এক্ট 2013 এক্টখন তাৰ আণ্ডাৰত ছাবচিডাইজ ৰেটত ফুড গ্ৰেইনবোৰ মাৰ্জিনেলাইজ আৰু প'ৰ পিপলক দিব পাৰে। তো এক্টখন ইমপ্লিমেণ্ট কৰিবৰ কাৰণে মিছন এটা আহিলে, মিছনটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে কি কৰিছে, কিছুমান ৰুল এণ্ড ৰেগুলেশ্যন বনালে যে ৰেচন কাৰ্ড লাগিব তেতিয়াহে পাবা, ৰেচন কাৰ্ড বনাবৰ কাৰণে আকৌ লাগিব আধাৰ কাৰ্ড, দেখিলানে? তো কেৱল এক্টখন ইমপ্লিমেণ্ট ডাইৰেক্ট নহয়, এক্টখন ইমপ্লিমেণ্ট হ'বৰ কাৰণে কিছুমান মিছন আনিব লাগিব, কিছুমান স্কিম আনিব লাগিব, কিছুমান ৰুলছ আনিব লাগিব, কিছুমান ৰেগুলেশ্যন আনিব লাগিব, কিছুমান প্ৰট'কল আনিব লাগিব। সেইবোৰ যদি নবনায় তেন্তে কেৱল ল বা এক্ট এখন বনাই থৈ দিলে সেইখন কিন্তু ছাফিচিয়েণ্ট নহয়, তেতিয়া সেইখন ইমপ্লিমেণ্ট ভালকৈ নহ'ব। As per PRS legislative research, only 37% of laws enacted between 2014 and 19 had the required rules framed for their implementation. তো 2014 চনৰ পৰা যেতিয়া আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত বিজেপি গভৰ্ণমেণ্ট আৰম্ভ হৈছে, এই 14 চনৰ পৰা 19 চনলৈকে যিমানখিনি এতিয়ালৈকে লজ বনালে তেওঁলোকৰ সেই লজখিনিবিলাকৰ মাত্ৰ 37% লজবিলাকৰহে ৰুলছ ৰেগুলেশ্যন বনাইছে আৰু সেইকাৰণে 37% লবিলাক ভালকৈ ইমপ্লিমেণ্ট হৈছে। সেইটো বহুত কম, সেইটো ইনক্ৰিজ কৰি পেলাই উল্টা কৰি দিব লাগিব, প্ৰায় 70-80% কৰি দিব লাগিব। যিমানখিনি ল বনাইছে, এক্ট বনাইছে, সেই সকলোবিলাকে যিখিনি ৰিকুৱাৰ্ড ৰুলছ ৰেগুলেশ্যন আছে সেইখিনি ফ্ৰেম কৰিব লাগিব, তেতিয়া সেইবোৰ ভালকৈ ইমপ্লিমেণ্ট হ'ব। ডিজিটেল ডিভাইড ইন গভাৰ্নেন্স। তো ই গভাৰ্নেন্সটো আহিছে হয়, কিন্তু ডিজিটেল ডিভাইডো আছে। Gaps in digitization and poor IT infrastructure delay service delivery and weaken transparency. At 2023 National Institute for Smart Governance report highlighted the need to bridge digital gaps within the government offices to improve e-governance and citizen interaction. তো এটা কি হৈছে, ডিজিটাইজেশ্যনৰ গেপবোৰ আহি গৈছে, IT ইনফ্ৰাষ্ট্ৰাকচাৰ বৰ এটা ভাল নহয়, নেটৱৰ্ক কানেক্টিভিটি ইমান এটা ভাল নহয়, ঠিক আছে। তাৰ কাৰণে ছাৰ্ভিচ ডেলিভাৰী ডিলে হৈ গৈছে, ট্ৰেন্সপাৰেঞ্চি উইকেন হৈ গৈছেগৈ। 2023 চনৰ নেশ্যনেল ইনষ্টিটিউট ফৰ স্মাৰ্ট গভাৰ্নেন্সৰ যিটো ৰিপৰ্ট ওলালে তাত গম পোৱা গ'ল যে যিটো ডিজিটেল গেপ আছে সেইটো গভৰ্ণমেণ্ট অফিচতো দেখিবলৈ পোৱা গৈছে। গভৰ্ণমেণ্ট অফিচৰ যিবোৰ এমপ্লয়ি আছে তেওঁলোকে সেই ডিজিটেল টুলবিলাক ইউজ কৰিব নাজানে, সেইটো স্কিল নাই তেওঁলোকৰ, তেওঁলোককো ট্ৰেইনিং দিয়াৰ প্ৰয়োজন আছে, তেতিয়াহে ই গভাৰ্নেন্সটো ইম্প্ৰুভ হ'ব আৰু ভালকৈ ইমপ্লিমেণ্ট কৰিব পাৰিব।
উইক লোকেল গভাৰ্নেন্স তো পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনৰ সেইটো এটা প্ৰব্লেম প্ৰধানমন্ত্ৰী কালচাৰ আমি দেখিবলৈ পাইছোঁ মাইকী মানুহ তেওঁলোকৰ প্ৰতিনিধিবোৰ জয়যুক্ত হ'ব কিন্তু মাইকী মানুহক আণ্ডাৰমাইন কৰে এই মাইকী মানুহে কি চম্ভালিব এইবিলাক পলিটিক্সৰ কাম এইবিলাক মাইকী মানুহে চম্ভালিব নোৱাৰে এইবিলাক সেইকাৰণে কি কয় সেই যোনজনী প্ৰতিনিধি বা মাইকী মানুহ জয়যুক্ত হয় পঞ্চায়তৰ মেম্বাৰ হয় তেওঁৰ হাজবেণ্ডেহে কামবিলাক চাই চিতি কৰে ঠিক আছে তো উইক লোকেল গভাৰ্নেন্স দেখিবলৈ পোৱা যায় পঞ্চায়তী ৰাজ বডিজ লেক ছাফিচিয়েণ্ট ফাণ্ডছ ষ্টাফ এণ্ড অট'নমি টু ডেলিভাৰ এফেক্টিভলি তাৰ বাবে পঞ্চায়তী ৰাজ যিবোৰ ইনষ্টিটিউশ্যন আছে পঞ্চায়তৰ সিহঁতৰ ইমান ছাফিচিয়েণ্ট ফাণ্ড নাথাকে ঠিক আছে সেইবোৰ এতিয়া ফাইনেন্স কমিশ্যনে কি কৰে পঞ্চায়তৰ কাৰণে ফাণ্ডবোৰ দি পঠিয়ায় কিন্তু সেইবোৰ ষ্টেটৰ হাতত থাকে ষ্টেটে সেই ফাণ্ডটো কিমানখিনি পঞ্চায়তক দিছে সেইবিলাক ৰিপৰ্ট থাকিব লাগিব সেইবিলাক অডিট হ'ব লাগিব অডিট কেগে বনোৱা অডিট ৰিপৰ্টত সেইবোৰ ক'ত কেনেকৈ পইচাবোৰ খৰচ কৰিছে সেইবোৰ উলিয়াব লাগিব তেতিয়াহে পঞ্চায়তী ৰাজৰ বহুত লিষ্টখন আমি পাইছিলোঁ মাত্ৰ 29টা ছাবজেক্ট আছে তো পঞ্চায়তে 29টা ছাবজেক্টৰ ওপৰতে ল বনাব পাৰিব তেওঁলোকৰ যিখিনি ষ্টাফ আছে ঠিক আছে ফাংচনেৰিজ আছে সেইখিনিও কম তো পঞ্চায়ত ৰাজ বডিত যিখিনি ৰিক্ৰুইটমেণ্ট আছে সেইখিনি ভালকৈ কৰিব লাগিব মেৰিট বেছ ৰিক্ৰুইটমেণ্ট কৰিব লাগিব যিমানখিনি ষ্টাফ লাগে সেইখিনি দিব লাগিব ফাণ্ডটো দিব লাগিব অট'নমি দিব লাগিব তেতিয়াহে তেওঁলোকে ছাৰ্ভিচ ডেলিভাৰী ইফেক্টিভলি দিব পাৰিব The Center for Policy Research 2024 report stressed that the better financial devolution is essential to strengthen local governance and support rural development. তো গাঁওবিলাকৰ ৰুৰেল ডেভেলপমেণ্ট যদি কৰিব মন আছে তেন্তে সেই লোকেল গভাৰ্ণমেণ্ট যিবোৰ বডি আছে পঞ্চায়তে হওক বা মিউনিচিপালিটি হওক সিহঁতক বেছিকৈ ফাইনেন্সিয়েল গ্ৰাণ্টিং এইড দিয়াৰ প্ৰয়োজন আছে বেছিকৈ ফাইনেন্সিয়েল ফাণ্ড দিয়াৰ প্ৰয়োজন আছে জুডিচিয়েল ডিলেইজ slow court processes and case backlogs reduce public trust in justice and governance তো যেতিয়া তুমি দেখিবা তাৰিখ পে তাৰিখ হৈ থাকিব ঠিক আছে তুমি জাষ্টিছ পোৱাই নাই ট্ৰায়েলৰ ওপৰত ট্ৰায়েল গৈ আছা কিন্তু কোনো ধৰণৰ জাজমেণ্ট অহা নাই ঠিক আছে তেনেকুৱা ধৰণৰ কোৰ্ট প্ৰচিডিউৰবোৰ ডিলে হৈ গৈ থাকিলে জাষ্টিছৰ ওপৰত মানুহৰ বিশ্বাসটো হেৰাই যায় কোৰ্টবিলাকৰ ওপৰত মানুহৰ বিশ্বাসটো হেৰাই যায় জাষ্টিছ ডিলেইড ইজ জাষ্টিছ ডিনাইড তো শ্ল' কোৰ্ট প্ৰচিডিউৰ্ছ তো কেছ বেকলগছ সেইবিলাকে জুডিচিয়েল ছিষ্টেমটোৰ ওপৰত গভাৰ্নেন্সৰ ওপৰত পাব্লিক ট্ৰাষ্টটো নাইকিয়া কৰি দিছে দ্য বিধি চেণ্টাৰ ফৰ লিগেল পলিচিজ 2024 ৰিপৰ্ট কল ফৰ ৰিফৰ্মছ লাইক ফাষ্ট ট্ৰেকিং পেণ্ডিং কেছেছ এণ্ড ইম্প্ৰুভিং ইউজ অফ টেকন'লজি টু এনহেন্স কোৰ্ট এফিচিয়েঞ্চি তো টেকন'লজি ইউজ কৰিব দিছে যাতে কোৰ্টবিলাকে সোনকালে অতি সোনকালে যিবোৰ পেণ্ডিং কেছেছ আছে সেইবোৰ এড্ৰেছ কৰিব পাৰে ঠিক আছে ফাষ্ট ট্ৰেক কোড বনাবৰ কাৰণে দিছে তেতিয়াহে কোডবিলাকৰ ওপৰত যিটো বাৰ্ডেন আছে সেইটো নাইকিয়া হ'ব আৰু মানুহবিলাকে সময়মতে জাষ্টিছ পাব ঠিক আছে নিজৰ জাজমেণ্ট পাবলৈ সক্ষম হ'ব তেতিয়াহে মানুহৰ বিশ্বাসটো গভাৰ্নেন্সৰ ওপৰত আৰু জুডিচিয়েল ছিষ্টেমৰ ওপৰত উভতি আহিব ল' পাব্লিক এৱাৰনেছ খুবেই কম লেক অফ এৱাৰনেছ এবাউট ৰাইটছ এণ্ড গ্ৰিভেন্স মেকানিজম উইকেন চিটিজেন পাৰ্টিচিপেশ্যন Through events like the CVC's Central Vigilance Commission's Vigilance Awareness Week 2024 aim to raise awareness and broader citizenship education programs are needed for wider impact. মানুহবিলাকে ইমান স্কিম আছে মানুহ গমেই নাপায় এৱাৰনেছে নাই ঠিক আছে তো নিজৰ অধিকাৰবিলাক ফাণ্ডামেণ্টেল ৰাইট কি ডিউটি কি সেইবিলাকৰ লগত এৱাৰনেছে নাই ঠিক আছে গতিকে মানুহৰ যে এৱাৰনেছবিলাক আনিব লাগিব তেওঁলোকৰ যিবোৰ কমপ্লেইণ্ট আছে সেইবোৰ এড্ৰেছ কৰিব লাগিব গ্ৰিভেন্স ৰিডেশ্যন মেকানিজম ভালকৈ আনিব লাগিব তেতিয়াহে কি হ'ব ভালকৈ গভাৰ্নেন্সটো ইফেক্টিভ হ'ব এটা গভৰ্ণমেণ্টটো কি ইনিচিয়েটিভ লৈছে গুড গভাৰ্নেন্সটো প্ৰমোট কৰিবৰ কাৰণে সেইখিনি চাওঁতে মেজৰ ইনিচিয়েটিভ টু প্ৰমোট গুড গভাৰ্নেন্স ডিচেণ্ট্ৰেলাইজেশ্যন অফ পাৱাৰ toward 73rd and 74th constitutional amendments, elected panchayats and municipalities were set up to empower local self-governments. আমি জানো Right to Information Act 2005 gave citizens the right to ask for information from government offices, helping ensure transparency and check misuse of power. তো RTI এখনৰ জৰিয়তে ক'ৰবাত পাৱাৰ মিছইউজ হৈছে নেকি সেইবোৰ আমি চেক কৰিব পাৰোঁ ঠিক আছে ট্ৰেন্সপাৰেঞ্চি আনিব পাৰোঁ আমি নেশ্যনেল চেণ্টাৰ ফৰ গুড গভাৰ্নেন্স তো নেশ্যনেল লেভেলৰ এটা চেণ্টাৰ বনাইছে যাতে গুড গভাৰ্নেন্সটো প্ৰমোট কৰিব পাৰি ইট ৱাজ ছেট আপ ইন 2014 টু ট্ৰেইন চিভিল ছাৰ্ভেণ্টছ এণ্ড ৱৰ্ক অন পাব্লিক পলিচি তো চিভিল ছাৰ্ভেণ্টবিলাকে যাতে পাব্লিক ছাৰ্ভেণ্ট হিচাপে ভালকৈ নিজৰ ছাৰ্ভিচটো দিব পাৰে তাৰ কাৰণে তেওঁলোকক ট্ৰেইনিং দিয়া হ'ব আণ্ডাৰ নেশ্যনেল চেণ্টাৰ ফৰ গুড গভাৰ্নেন্স তেওঁলোকক গুড গভাৰ্নেন্সৰ ওপৰত ট্ৰেইনিং দিয়া হ'ব
train civil servant and work on public policy, administrative reform and government improvement. E-governance, use of technology like online portals and apps to make government services faster, more transparent and citizen friendly. এটা তুমি এপ্লাই কৰিবৰ কাৰণে আধাৰ কাৰ্ডত তুমি এপৰ জৰিয়তে এপ্লাই কৰিব পাৰা, অনলাইন পৰ্টেলত এপ্লাই কৰিব পাৰা। আমাৰ এক্সাম্পল কিছুমান হৈছে সেৱা সেতু এপ, ঠিক আছে, কাষ্ট চাৰ্টিফিকেট বনাব লাগে সেৱা সেতু এপত যোৱা, এমপ্লয়মেণ্ট এক্সচেঞ্জ বনাব লাগে সেৱা সেতু এপত যোৱা। গতিকে বহুতকেইটা ছাৰ্ভিচ প্ৰভাইড কৰে আৰু সেইবোৰ কোনো ধৰণৰ তুমি ঘৰতে বহিয়ে বা কোনোবা এখন কম্পিউটাৰ দোকানত গৈ পেলাই এপ্লাই কৰিব পৰা, এমাহ দুমাহৰ ভিতৰত তোমাৰ কাৰ্ডখন বনি ৰেডি হৈ যাব। গতিকে সেইকাৰণে কি হয়, ই গভাৰ্নেন্সৰ উদাহৰণ হয়, য'ত তুমি টেবুলে ঘূৰিব নালাগে, পইচা পাতি দিব নালাগে, কাৰাপশ্যনটো কমি গৈছেগৈ। ঘৰতে বহি তুমি অনলাইন প্লেটফৰ্মৰ জৰিয়তে, এপৰ জৰিয়তে সকলো ধৰণৰ পাব্লিক ছাৰ্ভিচ পাবলৈ সক্ষম হ'বা। ডেট মেক্স ইট service delivery more faster, more transparent and citizen friendly. Example, Digital India, e-Bhumi, e-Sopal, e-procurement, Seva Setu, etc. Transparency and accountability tools were introduced. Citizen Charter, আমি ইয়াৰ ওপৰত বিতংভাৱে পঢ়িম। Official documents that outline the services provided by government departments, their standard and expected timelines for delivery. তো Citizen Charter যিখিনি গভৰ্ণমেণ্টৰ ছাৰ্ভিচ দিব, ঠিক আছে, সেইখিনি যাতে টাইমলি ডেলিভাৰী দিয়া হয়, ঠিক আছে, টাইমলি ইমপ্লিমেণ্ট কৰা হয় আৰু সেইবোৰ যাতে কোনো কাৰণত তাৰ ষ্টেণ্ডাৰ্ডটো কম্প্ৰমাইজ কৰা নহয়, তাৰ ওপৰত আমাৰ গাইডলাইন দিছে। চেণ্ট্ৰেলাইজ পাব্লিক গ্ৰিভেন্স ৰিড্ৰেছল এণ্ড মনিটৰিং ছিষ্টেম, তো পাব্লিকৰ যিবিলাক গ্ৰিভেন্স আছে, তেওঁলোকৰ যিবোৰ কমপ্লেইণ্ট আছে, সেইবোৰ এড্ৰেছ কৰিব লাগিব, তাৰ কাৰণে গ্ৰিভেন্স ৰিড্ৰেছল এণ্ড মনিটৰিং ছিষ্টেম এটা বনাব লাগিব। এন অনলাইন প্লেটফৰ্ম where citizens can register and track the status of their complaints to government department. তো তেওঁলোকৰ কোনোবা গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট লৈ পেলাই কিবা কমপ্লেইন থাকিব পাৰে, সেইবোৰ তেওঁলোকে ৰেজিষ্টাৰ কৰিব পাৰে আৰু তাৰ ষ্টেটাছটো ট্ৰেক কৰিব পাৰিব ইন চেণ্ট্ৰেলাইজ পাব্লিক গ্ৰিভেন্স ৰিড্ৰেছল এণ্ড মনিটৰিং ছিষ্টেমত। DBT, Direct Benefit Transfer, a system where government benefits are directly transferred to the bank account of citizens, minimizing corruption and leakage. আগতে যেতিয়া টেবুলে ট্ৰান্সফাৰ হৈ পেলাই পইচাটো মানুহৰ হাতত আহি পৰেহি, যদি দিব লাগে 6,000 টকা, মানুহৰ হাতত 2,000 টকা পৰিবহি, তো সুধিব বাকী 4,000 টকা কি হ'ল? আপুনিতো জানাই কিমান টেবুলে পাছ হৈ পেলাইতো আপোনাৰ হাতত পইচা পাইছে যে আপুনি 2,000 টকাটো, সেইটোৱে ডাঙৰ কথা। তো মানুহে ভাবিব হ'ব দে, একো নাই পোৱাকৈ 2,000 টকা এটা পাইছোঁ, কিন্তু 4,000 টকাটো পোৱাটো তাৰ অধিকাৰ হয়, কিন্তু নাই পোৱা। সেইকাৰণে ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ গৈছে। তেওঁলোকৰ বেংক একাউণ্ট থাকিব, বেংক একাউণ্টটো তেওঁলোকৰ মোবাইল নম্বৰৰ লগত কানেক্টেড থাকিব আৰু তেওঁলোকৰ আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্টটো লিংকড হৈ থাকিব। তেতিয়া ঘোষ বেনিফিচিয়াৰীটো কাৰ্ভ কৰিব পাৰিব, কাৰাপশ্যনটো মিনিমাইজ কৰিব পাৰিব আৰু লিকেজ হোৱাটো বন্ধ কৰিব পাৰিব। আৰু চিটিজেনছবিলাকক যিবোৰ নিডি পিপল আছে, তেওঁলোকৰ বেংক একাউণ্টত ডাইৰেক্ট কেছ ট্ৰান্সফাৰ কৰিবলৈ সক্ষম হ'ব। তো DBT এটা গেম চেঞ্জাৰ হয় ইণ্ডিয়াত। গুড গভাৰ্নেন্স ইণ্ডেক্স, এইবিলাক এতিয়া নীতি আয়োগৰ এইবিলাক কি কৈছে, বিভিন্ন ধৰণৰ ইণ্ডেক্স বনাইছে, SDG ইণ্ডেক্স, গুড গভাৰ্নেন্স ইণ্ডেক্স, মাল্টি ডাইমেনশ্যন পভাৰ্টি ইণ্ডেক্স, যাতে কম্পিটিটিভ ফেডাৰেলিজমটো প্ৰমোট কৰিব পাৰি। ইণ্ডিয়াৰ যিবোৰ ষ্টেট আছে, UT আছে, তেওঁলোকৰ মাজতে কম্পিটিশ্যন হৈ যাওক, যাতে তেওঁলোকে কোনে বেছিকৈ SDGটো 17টা যিকেইটা গ'ল আছে সেইকেইটা ইমপ্লিমেণ্ট কৰিবৰ কাৰণে কোনে কিমান এফৰ্ট দিছে, ঠিক আছে, কোনে টেক্সটো ষ্ট্ৰীমলাইন কৰিছে, কোনে নিজৰ ডেম'গ্ৰাফিক ডিভিডেণ্টখিনিৰ কাৰণে ৱৰ্কফৰ্চৰ কাৰণে হেল্থি এনভাইৰনমেণ্ট বনাইছে, কোনে তেওঁলোকৰ কাৰণে স্কিল ডেভেলপমেণ্ট কৰিব পাৰিছে, ঠিক আছে। তো সেইবোৰক লৈ পেলাই ইণ্ডিয়ান ষ্টেটবিলাকৰ মাজতেই কি হৈছে, কম্পিটিশ্যন হৈ গৈছেগৈ। তো ঠিক তেনেদৰে গুড গভাৰ্নেন্সৰ ক্ষেত্ৰতো কম্পিটিশ্যন আছে। গুড গভাৰ্নেন্স ইণ্ডেক্স ranks all Indian states and UTs based on their performance in governance and service delivery. তো গভাৰ্নেন্স কেনেকুৱা হৈছে আৰু ছাৰ্ভিচ ডেলিভাৰী কেনেকুৱা আছে তাৰ ওপৰত ভিত্তি কৰি পেলাই ইণ্ডিয়ান ষ্টেট আৰু ইউনিয়ন টেৰিটৰীবিলাকক ৰেংক দিয়া হয়। ক্ৰিমিনেল জাষ্টিচ ৰিফৰ্ম, introduction of e-FIR, ফাৰ্ষ্ট ইনফৰ্মেশ্যন ৰিপৰ্ট। সেইটো তুমি এতিয়া পুলিচ ষ্টেচনত গৈ পেলাই তুমি FIR দিব দৰকাৰ নাই, তুমি FIRটো ঘৰত বহি পেলাই লেপটপৰ জৰিয়তেও e-FIR দিব পাৰা, ইলেক্ট্ৰনিক মাধ্যমত e-FIR দিব পাৰা। তো সেইটো ক্ৰিমিনেল জাষ্টিচ ছিষ্টেমৰ ৰিফৰ্ম আনিছে। ফাষ্টাৰ ট্ৰায়েল এণ্ড চিম্প্লিফাইড প্ৰচিডিউৰ্ছ টু মেক জাষ্টিচ মোৰ এক্সেচেবল। মিছন কৰ্ময়োগী, ভেৰি ইম্পৰ্টেণ্ট মিছন। মিছন কৰ্ময়োগী aims to improve skills and ethics of government officers through modern training and performance based learning. তো মডাৰ্ণ অফিচাৰ গভৰ্ণমেণ্টৰ যিবোৰ অফিচাৰ আছে তেওঁলোকৰ মডাৰ্ণ ট্ৰেইনিংবোৰ দিয়া হ'ব, পাৰফৰ্মেঞ্চ বেছড লাৰ্ণিং দিয়া হ'ব, যাতে তেওঁলোকৰ স্কিলটো ইম্প্ৰুভ কৰিব পাৰে আৰু গভৰ্ণমেণ্টত এথিক্স জড়িত হৈ যায়। তো সেইটো কাৰণে আছে মিছন কৰ্ময়োগী, গভৰ্ণমেণ্ট অফিচিয়েলবিলাকক আৰু ইথিকেল বনাব আৰু স্কিলফুল বনাব।
Ease of doing business reform, steps taken to make starting and running a business in India easier. তো এটা সময়ত লাইচেঞ্চাৰ্ছ আছিলে তুমি কিমানটো ইণ্ডাষ্ট্ৰিটো এষ্টাব্লিছ কৰিবৰ কাৰণে তুমি কি কৰিব লাগিব গভৰ্ণমেণ্টৰ পাৰ্মিশ্যন ল'ব লাগিব লাইচেঞ্চ ল'ব লাগিব আৰু সেই ইণ্ডাষ্ট্ৰিটোত কেইটা প্ৰডাক্ট প্ৰডিউচ হ'ব কেইটা এক্সপৰ্ট কৰিব পাৰিব তাৰ ওপৰতো এটা লিমিটেশ্যন আছিলে কিন্তু আজিকালি সেই লিমিটেশ্যনবোৰ আঁতৰাই দিছে লাইচেঞ্চ ৰাজ চিষ্টেম আঁতৰাই দিছে গতিকে তুমি এতিয়া বিজনেছ খুলিবৰ কাৰণে ইজি আগতে যেতিয়া তুমি ইণ্ডাষ্ট্ৰি বহাবা তেতিয়া তুমি বহুতখিনি এক্সাইজ টেক্স দিব লাগে মেনুফেকচাৰিং টেক্স দিব লাগে আজিকালি টেক্সটো কমাই দিছে এতিয়া তহঁতে আৰামছে বিজনেছ কৰ টেক্সটো তহঁতক মই কমাই দিলোঁ হ'ব দে তো কোনোবাই যিনি নিজৰ প্ৰফিটৰ 100 টকা প্ৰফিটৰ 50 টকা টেক্সে দিব লাগে কিয়নো ইণ্ডাষ্ট্ৰি খুলিব তো আজিকালি কমাই দিছে 100 টকা 10 টকা দিলে হ'ব তো মানুহে সেইকাৰণে বিজনেছ খুলিবৰ কাৰণে ইণ্ডাষ্ট্ৰি খুলিবৰ কাৰণে অধিক কৰি লাগিছে তো সেইকাৰণে বিজনেছ খুলিবৰ কাৰণে ইণ্ডাষ্ট্ৰি খুলিবৰ কাৰণে ষ্টাৰ্টআপ খুলিবৰ কাৰণে এটা ধুনীয়া ইক'চিষ্টেম বনাই দিছে সেইটো হৈছে ইজ অফ ডুইং বিজনেছ ৰিফৰ্ম তো ইণ্ডিয়াত বিজনেছ কৰাটো আপোনাৰ ইজিয়াৰ হৈ গৈছে ফাষ্টাৰ হৈ গৈছে আৰু লেছ বিউৰ'ক্ৰেটিক হাৰ্ডেল তাৰ বিউৰ'ক্ৰেচি ইণ্টাৰফাৰেঞ্চটো খুব কম আদাৰ কি ইনিচিয়েটিভ প্ৰগতি পৰ্টেল বাই পঢ়ি আহিছোঁ আমি PM led platform to track development project and resolve bottlenecks তো যিবোৰ ডেভেলপমেণ্ট প্ৰজেক্ট আনিছে ভাৰতমালা হওক ঠিক আছে এনেকুৱা ধৰণৰ ডেভেলপমেণ্ট প্ৰজেক্টবিলাক সাগৰমালা হওক এনেকুৱা ধৰণৰ ডেভেলপমেণ্ট প্ৰজেক্টবিলাক বা ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ হওক বা ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি হওক এনেকুৱা ধৰণৰ যিবোৰ ডেভেলপমেণ্ট প্ৰজেক্ট আছে সেইবোৰ কেনেকুৱা ধৰণৰ ইমপ্লিমেণ্ট কৰিছে কিমানখিনি আগবাঢ়িছে সেইবোৰ ট্ৰেকিং কৰিব পাৰিব কিমানখিনি বাকী আছে ঠিক আছে তাৰ কাৰণে আছে প্ৰগতি পৰ্টেল অনলাইন ইনকাম টেক্স ফাইলিং এটা তুমি ইনকাম টেক্সটো দিবৰ কাৰণে তুমি অফিচত যাব নালাগে অনলাইনে দি দিব পাৰা সব ই গভাৰ্নেন্স হৈ গৈছে গতিকে আজিকালি ডিজিটেল ডিভাইডটো কমাবই লাগিব নহ'লে ই গভাৰ্নেন্সৰ একো লাভ নাই আমি নিজেও এতিয়া ডিজিটেল যিবোৰ টুল আছে সেইবোৰ আমি ব্যৱহাৰ কৰিবলৈ শিকিব লাগিব ডিজিটেল লিটাৰেচি আমি আনিব লাগিব তেতিয়াহে সেই ই গভাৰ্নেন্সৰ ফলাফলটো আমি লাভ কৰিবলৈ সক্ষম হ'ম এতিয়া ইনকাম টেক্সটো তুমি অনলাইনে দিব পাৰা ইজি এণ্ড ট্ৰেন্সপাৰেণ্ট টেক্স প্ৰচেছ Digital India, overall digital infrastructure to connect governance with technology. তো Digital India, এইটো Digital India mission লোৱা হৈছিলে যাতে ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ যিটো ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সেইটো তোমাৰ কি কৰা হয় বেছি ইম্প্ৰুভ কৰিব পাৰি ঠিক আছে DPI, ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ DPI আমি নামটো শুনিছোঁ নেক্সট টপিকটো হৈছে Role of state, market and civil society in governance. তো ষ্টেটৰ ৰোলটো কি আমি চাওঁ দ্য ষ্টেট policy formulation and implementation enact laws, regulation and policies. Example National Rural Employment Guarantee Act 2005 implements them through administrative machinery. Regulation and oversight regulates markets, industries. Securities and Exchange Board of India SEBI কেতিয়া জন্ম হৈছিলে 1992 ensures fair competition and environmental sustainability তো ষ্টেটে কি কৰিব পলিচি ফৰ্মুলেট কৰিব সেইবোৰ ইমপ্লিমেণ্ট কৰিব ৰেগুলেশ্যন কৰিব মাৰ্কেটটো ৰেগুলেট কৰিব ইণ্ডাষ্ট্ৰিবোৰ ৰেগুলেট কৰিব যাতে তাত ফেয়াৰ কম্পিটিশ্যন থাকে ৰাইট পাব্লিক গুড প্ৰভিজন ইনভেষ্ট ইন ইনফ্ৰাষ্ট্ৰাকচাৰ নেশ্যনেল ডিফেন্স ল এনফৰ্চমেণ্ট বন্দে ভাৰত ট্ৰেইন তো বন্দে ভাৰত ট্ৰেইন কিমান স্পীডত যায় আমাৰ গুৱাহাটীৰ পৰা হয়নে নহয় চিকেন নেক কৰিডৰ শিলিগুৰিলৈকে যায় 5 ঘণ্টাত পਹੁঁচাই দিব দামটো বেছি কিন্তু সুবিধা ভাল পাবা তো ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট কৰিছে নেশ্যনেল ডিফেন্সৰ ইনভেষ্টমেণ্ট কৰিছে S400 কিমান আনিছোঁ আমি ছ'চিয়েল জাষ্টিছ এণ্ড ইকুইটি তো ষ্টেটে ছ'চিয়েল জাষ্টিছ এণ্ড ইকুইটি দিব চেষ্টা কৰিব প্ৰমোট ইনক্লুচিভিটি হিউমেন ৰাইটছ এণ্ড এম্পাৱাৰ্ছ মাৰ্জিনেলাইজ কমিউনিটিজ এক্সাম্পল দ্য ৰিজাৰ্ভেশ্যন কোটাছ দ্য মাৰ্কেটৰ ৰোলটো কেনেকুৱা সেইটো চাওঁ দ্য মাৰ্কেট ইকনমিক গ্ৰ'থ ড্ৰাইভছ গ্ৰ'থ ইন'ভেশ্যন এণ্ড প্ৰডাক্টিভিটি মাৰ্কেটত কম্পিটিশ্যন পৰা হাই হৈ থাকে কোনে কম দামত বেছিকৈ প্ৰডাক্টটো প্ৰভাইড কৰিব পাৰিব ঠিক আছে তো কাষ্টমাৰৰ কাৰণে পৰা বল্লে ইন'ভেশ্যন হৈ থাকে মাৰ্কেটত নতুন বস্তু ওলাই থাকে কাষ্টমাৰবিলাকে নতুন বস্তু উৎপাদ ল'বলৈ সক্ষম হয় ক্ৰিয়েট জব ঠিক আছে ইণ্ডাষ্ট্ৰি যিমানে বহি গৈ থাকিব জব সিমানে ক্ৰিয়েশ্যন হৈ গৈ থাকিব জেনেৰেটছ ৱেল্থ জেনেৰেট হৈ গৈ থাকিব এক্সাম্পল ইনফৰমেশ্যন টেকনলজি ছেক্টৰ IT ছেক্টৰ কিমানখিনি ইকনমিক গ্ৰ'থত আমাৰ হেল্প কৰিছে ৰিচোৰ্চ এল'কেশ্যন মাৰ্কেটে এতিয়া ৰিচোৰ্চটো এল'কেট কৰিব এফিচিয়েণ্টলি এল'কেট ৰিচোৰ্চেছ ফ'ষ্টাৰ্ছ এণ্টাৰপ্ৰেনাৰশ্বিপ এণ্ড ইনভেষ্টমেণ্ট মাৰ্কেটত প্ৰডিউচাৰবিলাকে বস্তুখিনি আনিব কাষ্টমাৰ বা কনজিউমাৰে সেই বস্তুখিনি কিনি পেলাই গুচি লৈ যাব ঠিক আছে মানুহৰ নিডটো পূৰণ কৰি আছে মাৰ্কেটে এণ্টাৰপ্ৰেনাৰশ্বিপ ফ'ষ্টাৰ কৰিছে ইনভেষ্টমেণ্ট কৰিছে Example, commodity markets determining agricultural produce prices.
Innovation and entrepreneurship encourages creativity, efficiency, and technological advancements. Example, Reliance Industries investing in research and development. তো ইনোভেশ্যন দেখিবলৈ পোৱা যায়, এণ্টাৰপ্ৰেনাৰশ্বিপ দেখিবলৈ পোৱা যায়, ঠিক আছে। প্ৰমোটিং কম্পিটিশ্যনটো মাৰ্কেটত থাকিবই। এনহেঞ্চেঞ্চ ছেক্টৰছ লাইক টেলিকমিউনিকেশ্যন, এতিয়া টেলিকমিউনিকেশ্যন ৰিলায়েন্স আহি গৈছে, এয়াৰটেল আহি গৈছে, ভোডাফোন আহি গৈছে, ৰাইট। তো টেলিকমিউনিকেশ্যন এনেকুৱা ধৰণৰ আমি কম্পিটিশ্যন দেখিবলৈ পাওঁ। কোনে কম দামত বেছিকৈ ডাটা দিব পাৰিব, কোনে কম দামত বেছিকৈ ডাটা পেক দিব পাৰিব, তেনেকুৱা ধৰণৰ। এভিয়েশ্যনতো কম্পিটিশ্যন আহি গৈছে, স্পাইচ জেট, এয়াৰ ইণ্ডিয়া, etc. ৰিটেইল, প্ৰাইভেট টেলিকম অপাৰেটৰ, লৱাৰিং টাৰিফ। চিভিল ছ'চাইটিৰ ৰোলটোনো কেনেকুৱা সেইটো চাওঁ। এডভকেচি এণ্ড এক্টিভিজম, এডভকেটছ ফৰ চিটিজেনছ ৰাইট, প্ৰমোট ছ'চিয়েল জাষ্টিছ, হোল্ড গভৰ্ণমেণ্টছ এণ্ড বিজনেছ একাউণ্টেবল, ঠিক আছে। তো চিভিল ছ'চাইটিয়ে চিটিজেনৰ ৰাইটটো এডভকেট কৰিব লাগিব, ছ'চিয়েল জাষ্টিছ প্ৰমোট কৰিব লাগিব, গভৰ্ণমেণ্টবিলাক বিজনেছবিলাক একাউণ্টেবল কৰিব লাগিব। এক্সাম্পল, গ্ৰীণ পিছ ৰেইজিং এৱাৰনেছ এবাউট এনভাইৰমেণ্টেল ইছ্যুজ। গ্ৰীণ পিছে তোমাৰ NGOটোৱে কি কৰিছে, এনভাইৰমেণ্টেল ইছ্যুবোৰৰ বিষয়ে এৱাৰনেছ আনিছে। ছাৰ্ভিচ ডেলিভাৰী, প্ৰভাইড ছ'চিয়েল ছাৰ্ভিচেছ, হিউমেনিটেৰিয়ান এইড, NGOবিলাকে হিউমেনিটেৰিয়ান এইড দেখিবলৈ পোৱা যায়, ফ্লাড ৰিলিফ এৰিয়াত NGOবিলাক দেখিবলৈ পোৱা যায়। এনভাইৰমেণ্টেল ছাষ্টেইনেবিলিটিৰ লগতো সিহঁতৰ লগত জড়িত, এনভাইৰমেণ্টেল কনজাৰ্ভেশ্যনৰ লগত সিহঁত জড়িত। কাৰ্গিল আৰ্মি আমি দেখিবলৈ পাইছোঁ। তো ছ'চিয়েল ছাৰ্ভিচো দি আছে, হিউমেনিটেৰিয়ান এইডো দি আছে, এনভাইৰমেণ্টেল কনজাৰ্ভেশ্যনো কৰি আছে, ডেভেলপমেণ্টেল এছিষ্টেণ্টটো দি আছে। অক্ষয় পাত্ৰ, প্ৰভাইডিং মিড ডে মিলছ টু স্কুল চিলড্ৰেন। কমিউনিটি এংগেজমেণ্ট, ফষ্টাৰ চিভিক এংগেজমেণ্ট, গ্ৰাছৰুট মবিলাইজেশ্যন এণ্ড ছ'চিয়েল কোহেশ্যন। ছেল্ফ এমপ্লয়ড ওমেন এছ'চিয়েশ্যন, সেৱা আমি পঢ়ি আহিছোঁ ওমেন চেপ্টাৰটোত। ছেল্ফ এমপ্লয়ড ওমেন এছ'চিয়েশ্যন, সেৱা, এম্পাৱাৰিং ওমেন। মনিটৰিং এণ্ড অভাৰচাইট, তো চিভিল ছ'চাইটিৰ অৰ্গেনাইজেশ্যনে মনিটৰো কৰে, অভাৰচাইটো কৰে। মনিটৰিং পলিচিছ, কণ্ডাক্ট ৰিচাৰ্চেছ, ইনহেঞ্চেঞ্চ ট্ৰেন্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি, ঠিক আছে। তো NGOবিলাকে গ্ৰাউণ্ড লেভেলৰ কাম কৰি থাকে। তো তেওঁলোকে গ্ৰাউণ্ড লেভেলত কি বস্তুৰ প্ৰয়োজন আছে সেইবোৰ চৰকাৰক জনায়, চৰকাৰক নিজৰ অপিনিয়নটো দিয়ে, চৰকাৰে সেই হিচাপে পলিচি ফৰ্মুলেট কৰে, ঠিক আছে। ট্ৰেন্সপাৰেঞ্চি আহিছে সেইকাৰণে পলিচিবিলাকত। ট্ৰেন্সপাৰেঞ্চি, ইণ্টাৰনেশ্যনেল ইণ্ডিয়া কম্বেটিং কৰাপশ্যন। আধাৰ ভাৰ্চেছ NPR, সেইটো এটা কি হৈছে, আইডেণ্টিটি ক্ৰাইচিছ ওপৰত কুৱেশ্যন এটা সুধিছিলে, হয়নে নহয়। NRC নামটো শুনিছা, নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেন, ঠিক হয়নে নহয়। NRC, তো NRC, আধাৰ, NPR সেইবোৰনো কিনো হয়। আধাৰ ভাৰ্চেছ NPR, বেলেঞ্চিং আইডেণ্টিটি স্কিম ফৰ ইনক্লুচিভ এণ্ড একাউণ্টেবল গভাৰ্নেন্স। তাৰ ওপৰত UPSC 2014 চনত কুৱেশ্যন সুধিছে। Aadhaar and NPR are two identity-based schemes by the Government of India. Aadhaar focuses on service delivery, and NPR is part of a demographic database under the Citizenship Act 1955. NPR full form to ki jana neki? তো NPR বিষয়ে জানো আমি। NPR হ'ল তোমাৰ নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰ। তো আধাৰ আৰু NPR প্ৰায় একে বুলি ক'ব পাৰি, ঠিক আছে। আধাৰ হওক বা NPR হওক, নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰ, সেই দুটাই ইণ্ডিয়ান গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ হয়। আধাৰটো কি হয়, আধাৰ ইজ এ ইউনিক 12-digit আইডেণ্টিফিকেশ্যন নাম্বাৰ ইছ্যুড বাই দি ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়া। তো আধাৰটোত আমাৰ দেখিছোঁ, আমাৰ আধাৰ কাৰ্ডখনত 12 ডিজিটৰ এটা আইডেণ্টিফিকেশ্যন নাম্বাৰ এটা থাকে, ৰাইট। এই নাম্বাৰটো কোনে ইছ্যু কৰিছে, সেই আধাৰ কাৰ্ডখন কোনে ইছ্যু কৰিছে, UIDAI, ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়া। ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়াই 12 ডিজিট নাম্বাৰৰ আমাক এটাখন আধাৰ কাৰ্ড দিছে। আৰু NPRটো কি হয়, নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰ। ইট ইজ এ কম্প্ৰিহেনচিভ লিষ্ট অফ ইউজুৱেল ৰেচিডেণ্টছ অফ ইণ্ডিয়া। তো ইণ্ডিয়াত কোনবোৰ মানুহে বসবাস কৰি আছে, স্থায়ী বাসিন্দা হয়, সেইসকলৰ কাৰণে আহিছে NPR, নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰ। ইণ্ডিয়াত যিমানবোৰ পপুলেশ্যন আছে সেই সকলোবোৰ এতিয়া ৰেজিষ্টাৰ কৰা হ'ব, ঠিক আছে। ৱাইল আধাৰ ইজ ভলেণ্টেৰী, তো আধাৰটো তোমাৰ ভলেণ্টেৰী হয়, তোমাৰ মন গৈছে তুমি লোৱা। কিন্তু আজিকালি আধাৰবিলাক নেচেচেৰী হৈ গৈছে। কিবা এটা তুমি স্কিম ওলাব, তাত তোমাৰ আধাৰটো মেণ্ডেটৰী কৰি দিব। তো য'ত আধাৰ মেণ্ডেটৰী হৈ যায়, সেইকাৰণে আধাৰ কাৰ্ডখন লোৱাটো আজিকালি ইম্পৰ্টেণ্ট হৈ গৈছে। ফৰ্ম ফিলাপৰ ক্ষেত্ৰতো আধাৰ কাৰ্ডখন লাগে। কিন্তু ইয়াত তথাপিও কৈছে আধাৰটো ভলেণ্টেৰীলি হয়, কিন্তু NPRটো তোমাৰ কম্পালচৰি হয়। মানুহে নিজকে NPRৰ আণ্ডাৰ ৰেজিষ্টাৰ কৰিব লাগিব, নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰত নিজকে ৰেজিষ্টাৰ কৰিব লাগিব। NPR ইজ কম্পালচৰি আণ্ডাৰ দ্য চিটিজেনশ্বিপ ৰুলছ 1955।
The NPR data is used to generate Aadhaar numbers and two systems are linked. তো একেটা বস্তুকে দুটা ক'ব কি দৰকাৰ NPRটো আগতে আৰম্ভ হৈ গৈছিলে ঠিক আছে নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰটো আগতে আৰম্ভ হৈ গৈছিলে তো সিহঁতে যিখিনি ডাটা কালেক্ট কৰিলে ইণ্ডিয়াৰ যিখিনি পপুলেশ্যন আছে সকলো ডাটা কালেক্ট কৰিলে আৰু সেইখিনিৰ ওপৰত ভিত্তি কৰি পেলাই আধাৰ নম্বৰবোৰ জেনেৰেট কৰা হৈছিলে তো গতিকে NPR আৰু আধাৰ দুটা চিষ্টেমে লিংক হৈ আছে আধাৰৰ পাৰ্পজটো কি আধাৰ টু প্ৰভাইড এ ইউনিক ইউনিভাৰ্চেল আইডেণ্টিটি টু অল ৰেচিডেণ্ট অফ ইণ্ডিয়া সকলোবোৰ ৰেচিডেণ্টকে এখন আধাৰ কাৰ্ড দিছে ইউনিক 12 ডিজিট নাম্বাৰ এটা থাকিব ঠিক আছে এটা ইউনিভাৰ্চেল আইডেণ্টিটি প্ৰদান কৰিছে তাত তোমাৰ বায়োমেট্ৰিক ডাটাবোৰ লৈছে ডেমোগ্ৰাফিক ডাটাবোৰ লৈছে আমাৰ চকুৰ ৰেটিনা স্কেন কৰিছিলে হাতৰ থাম্বটো স্কেন কৰিছিলে ৰাইট তো বায়োমেট্ৰিক ডাটাবোৰ তাত লোৱা হৈছিলে ভলণ্টাৰী এনৰলমেণ্ট ইজ ভলণ্টাৰীলি তো তাত আধাৰটো তুমি ভলণ্টাৰীলি হয় কম্পালচৰি নহয় কোনোবা ইচ্ছা কৰিলে আধাৰ কাৰ্ড উলিয়াব কোনোবা মন যোৱা নালাগে উলিয়াব NPRটো কিন্তু কম্পালচৰি হয় ইউজেছ আধাৰটো কিহৰ কাৰণে ব্যৱহাৰ কৰা হয় প্ৰাইমেৰী ইউজ ফৰ আইডেণ্টিফিকেশ্যন যাতে যিবোৰ স্কিম আছে সেইবোৰ ইমপ্লিমেণ্ট কৰোঁতে ঘোষ বেনিফিচিয়াৰীটো নাইকিয়া হৈ যায় ঘোষ বেনিফিচিয়াৰী নাইকিয়া হৈ যায় কাৰাপশ্যনটো কাট কৰিব পাৰে তাৰ কাৰণে আধাৰটো ইম্পৰ্টেণ্ট হৈ যায় এক্সেছিং গভৰ্ণমেণ্ট ছাবচিডিজ বেনিফিটছ এণ্ড ফাইনেন্সিয়েল ইনক্লুজন আৰু তাৰ এগেইনষ্টত NPR নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰ আণ্ডাৰ দ্য চিটিজেনশ্বিপ এক্ট 1955 NPRৰ পাৰ্পজটো কি টু ক্ৰিয়েট এ কম্প্ৰিহেনচিভ ডাটাবেছ অফ ইউজুৱেল ৰেচিডেণ্টছ অফ ইণ্ডিয়া ফৰ ভেৰিয়াছ পাৰ্পজেছ ইনক্লুডিং গভাৰ্নেন্স ছিকিউৰিটি পলিচি প্লেনিং তো গভাৰ্নেন্সৰ কাৰণে হ'ব পাৰে পলিচি মেকিঙৰ কাৰণে হ'ব পাৰে ইণ্ডিয়াৰ যিমানবোৰ ৰেচিডেণ্ট আছে ঠিক আছে বাসিন্দা আছে সকলোৰে এটা কম্প্ৰিহেনচিভ ডাটাবেছ বনাইছে আৰু সেই ডাটাটো ইউজ কৰি পেলাই আধাৰ কাৰ্ডবোৰ ক্ৰিয়েট কৰা হৈছে ঠিক আছে মেকানিজম NPR mechanism কি a register of usual residents collected at local sub-district, district, state আৰু national level ঠিক আছে compulsory enrollment is compulsory under citizenship rules 1955 data collects demographic data including 15 categories and biometric data from UIDAI output may lead to a issuance of a resident identity card with an Aadhaar number তো PRC population register NPR নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰ তাৰ আণ্ডাৰত তোমাৰ কি কৰা হ'ব এখনকে ৰেচিডেণ্ট আইডেণ্টিটি কাৰ্ড ইছ্যু কৰা হ'ব য'ত এটা আধাৰ নম্বৰ থাকিব তো আধাৰ আৰু NPR মাজত কিটো ৰিলেশ্যনশ্বিপ আছে NPR যিখিনি ডাটা আছে সেইখিনি ইউজ কৰি পেলাই আধাৰ নম্বৰটো জেনেৰেট কৰা হৈছিলে ঠিক আছিলে তো NPR যিটো ডাটাবেছ আছে তাৰ লগত আধাৰ নম্বৰটো লিংক হৈ আছে NPR তোমাৰ কি হয় আধাৰতকৈ বেছি ডিটেইলছ ডেমোগ্ৰাফিক ডিটেইলছটো কেপচাৰ কৰিবলৈ সক্ষম হয় আৰু দুইটা চিষ্টেমতে বায়োমেট্ৰিক ডাটা ইউজ হয় ঠিক আছে কিন্তু সিহঁতৰ পাৰ্পজটো বেলেগ NPR তোমাৰ কি হয় এটা কম্প্ৰিহেনচিভ ডাটাবেছ বনাব বিচাৰিছে বিভিন্ন গভৰ্ণমেণ্ট পাৰ্পজেছৰ কাৰণে ইন এছেন্স ৱাইল আধাৰ ফ'কাছেছ অন ইণ্ডিভিজুৱেল আইডেণ্টিফিকেশ্যন আধাৰে এজন মানুহক এটা ইউনিক আইডেণ্টিটি দিয়ে বাট দ্য NPR এইমছ টু ক্ৰিয়েট এ বৰ্ডাৰ resident database for national planning and security but NPR national population register যেটো ডাটা আছে হেতু সহায়ত আমি পলিচি মেকিংত হে ইউজ কৰিম বুলি কৈছে ঠিক আছে তো NPR আমি বুজি পালো আধাৰটো বুজি পালো NPR and Aadhaar are two identity based scheme by government of India Aadhaar focuses on service delivery while NPR is a part of demographic database under the Citizenship Act 1955. Their simultaneous implementation has sparked legal and ethical debate and litigations around Aadhaar and NPR. So Aadhaar and NPR লৈ পেলাই দুটা একে কামে কৰি আছে তো NPR নামতো অতখিনি ডাটাবেছ লগাব লগা আছে তাৰ কাৰণে কিমানখিনি মানে ৱৰ্ক ফ'ৰ্চ ইউজ কৰিব লগা আছে কিমানখিনি সময় ইউজ কৰিব লগা আছে কিমানখিনি পইচাও ইউজ কৰিব লগা আছে আধাৰো একে কাম কৰি আছে তো অপজিশ্যনেটো কুৱেশ্যন কৰিছে যে একেটা কামকে দুবাৰ কিয় কৰিব লগা হৈছে তাৰ কাৰণে কি ডিবেট আৰু ডিছকাশ্যন আছে আমি চাওঁ প্ৰাইভেচি এণ্ড ডাটা ছিকিউৰিটি দ্য সুপ্ৰিম কোৰ্ট কেছ পুত্ৰস্বামী 2017 ভাৰ্ডিক্ট আপহেল্ড দ্য ৰাইট টু প্ৰাইভেচি তো ৰাইট টু প্ৰাইভেচি আমি লাভ কৰিছিলোঁ পুত্ৰস্বামী কেছ 2017 চনত ইট হাইলাইটছ দ্য ৰিস্ক অফ ডাটা মিছইউজ এক্সাম্পল আধাৰ লিক্স এক্সপ'জ ডাটা অফ 81.5 crore ইণ্ডিয়ানছ অন দ্য ডাৰ্ক ৱেব তো 81.5 crore ইণ্ডিয়ানৰ ডাটাবোৰ যিবোৰ আমি আধাৰত দিছিলোঁ আধাৰত আমাৰ বায়োমেট্ৰিক স্কেনবোৰ দিছিলোঁ ৰেটিনা স্কেনবোৰ দিছিলোঁ ঠিক আছে তো সেইবোৰ ডাটা পাই 81 crore ইণ্ডিয়ানছৰ সেইবোৰ ডাটা কি হৈ গ'ল ডাৰ্ক ৱেবত এক্সপ'জ হৈ গ'ল এতিয়া কোনোবা ইচ্ছা কৰিলে আমাৰ ৰেটিনাটো সহায়ত হয়তো বেংকৰ একাউণ্ট এটা খুলিব পাৰে
আমাৰ থাম্পৰ যিটো এক্সপ্ৰেছন আছে থাম্পটোৰ স্কেন কৰি পেলাই ক'ৰবাত পাৰ্মিশ্যন লৈ পেলাই সোমাই যাব পাৰে ঠিক আছে তো যিকোনো কামত ব্যৱহাৰ হ'ব পাৰে সেই ডাটাবোৰ তো আধাৰত যিবোৰ ডাটা লৈছিলে সেইবোৰ কিন্তু ডাৰ্ক ৱেবত মানে এক্সপ'জ হৈ গ'ল তো ডাটাবোৰ মিছ ইউজ হোৱাৰ সম্ভাৱনা এটা আছে লিংক টু চিটিজেনশ্বিপ ইছ্যুজ NPR নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰ্ছ কানেকশ্যন উইথ দ্য নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেন NRC নামটো শুনিছা ফুল ফৰ্মটো হ'ল নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেনছ হেজ ট্ৰিগাৰ্ড কনচাৰ্নছ অভাৰ পটেঞ্চিয়েল এক্সক্লুজন দ্য আছাম NRC অসমত যিটো NRC হৈছিলে নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেন ইট আছাম NRC এক্সাৰচাইজ led to thousands being left out due to document gaps তো কিছুমান মানুহে নিজৰ ডকুমেণ্টখিনি দেখাব নোৱাৰিছিলে তো NRC তেওঁলোকৰ নামটো নাছিলে তো NRC 2019 চনত প্ৰকাশ পাইছিলে অসমত এইটো লৈ পেলাই বহুত মানে ডিবেট হৈছিলে ঠিক আছে বহুত প্ৰটেষ্ট হোৱা দেখিবলৈ পোৱা গৈছিল যিবোৰ ইণ্ডিয়াৰ ৰেচিডেণ্ট হয় অসমৰ ৰেচিডেণ্ট হয় বহুত বছৰ ধৰি পেলাই 3টা জেনেৰেশ্যন 4টা জেনেৰেশ্যন ধৰি পেলাই অসমত আছে তেওঁলোকৰ নামটো NRC পৰা কাটি দিয়া হৈছিলে আৰু যিবিলাক যোৱা 50 বছৰত অসমলৈ আহিছে তেওঁলোকৰ নামটো NRC ভৰ্তি কৰি দিয়া হৈছিলে ঠিক আছে স্বাধীনতাৰ পিছত অসমলৈ আহিছিল তেওঁলোকৰ নামটো NRC ভৰ্তি কৰি দিয়া হৈছিলে তো কিছুমান মানুহ যিবিলাক আমাৰ লোকেল ৰেচিডেণ্ট হয় তেওঁলোকে NRC লিষ্টৰ পৰা নামটো কাটা গৈছিলে তো সেইবোৰৰ কাৰণে বহুত ডিবেট ডিছকাশ্যন হৈছিলে প্ৰটেষ্ট হোৱা দেখিবলৈ পোৱা গৈছিলে তো অসমত যিটো নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেনৰ এক্সাৰচাইজ হৈছিলে তাত মানে কি হৈছিলে ডকুমেণ্ট গেপৰ কাৰণে কিছুমানে এতিয়া কি হৈছিলে নিজৰ ডকুমেণ্টটো দেখাব পাৰিছে কিন্তু দেউতাকৰ ডকুমেণ্টটো দেখাব পৰা নাই তো দেউতাৰ NRC লিষ্টত নাম নাই তেনেকুৱা ধৰণৰ ঘটনা দেখিবলৈ পোৱা গৈছিলে তাৰ কাৰণে বহুত কনচাৰ্ণ আৰু পটেঞ্চিয়েল প্ৰটেষ্ট দেখিবলৈ পোৱা গৈছিলে Administrative redundancy, maintaining two identity databases increases duplication and operational cost. এটা দুইটা অপাৰেশ্যনৰ ক্ষেত্ৰত নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰ আধাৰ কাৰণে হওক NRC কাৰণে হওক নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেন তাৰ কাৰণে কি হ'ল একেটা কামেই কৰি আছে তিনিটাই তাৰ কাৰণে ডুপ্লিকেশ্যন হোৱাৰ চান্সেছ আছে আৰু অপাৰেশ্যনৰ কষ্টটো বেছি হৈ গৈছে Arguments for running both Aadhaar and NPR concurrently. তো আধাৰ আৰু NPR দুটা ৰান কৰা আৰ্গুমেণ্টখিনি কি আছে Welfare targeting, Aadhaar enables direct benefit transfer. ঠিক আছে তো DBT ট্ৰান্সফাৰৰ ক্ষেত্ৰত ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰৰ ক্ষেত্ৰত আধাৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে তো ৱেলফেয়াৰ স্কিমবিলাক কি হৈছে ঘোষ বেনিফিচিয়াৰী নাইকিয়া হৈছে কাৰাপশ্যন নাইকিয়া হৈছে যিখিনি নিডি পিপুল তেওঁলোকেহে সেই ৱেলফেয়াৰ স্কিমখিনি সুবিধা লাভ কৰিবলৈ সক্ষম হৈছে while NPR aids demographic planning তো NPR ক্ষেত্ৰত যিটো ডাটাবেছ আছে সেইটো লৈ পেলাই পলিচি মেকিঙত হেল্প হৈছে Example, PM Kisan and Ujjwala scheme rely on Aadhaar for fund transfer. National security, NPR, National Population Register helps track population movement. The population movement to কোনখন ষ্টেটৰ কিমান population আছে কোনখন ষ্টেটৰ পৰা কোনখন ষ্টেটলৈ বেছিকৈ মাইগ্ৰেশ্যন হৈছে কোনখন ষ্টেটৰ পৰা বেলেগ এখন কাণ্ট্ৰিলৈ বেছিকৈ মাইগ্ৰেশ্যন হৈছে সেই সকলো ধৰণৰ পপুলেশ্যন মুভমেণ্টটো NPR এ ট্ৰেক কৰিবলৈ সক্ষম হৈছে Aiding borders and policy planning For instance, NPR assists in identifying illegal immigration trend. তো NPR এ যেটো illegal immigration হৈ আছিল অবৈধ প্ৰৱেশ হৈ আছিল অবৈধ অনুপ্ৰৱেশকাৰী তাৰ যেটো প্ৰবলেম আছিল হেটো আইডেন্টিফাই কৰিবলৈ সক্ষম হৈছিল স্মাৰ্ট গভৰ্নেন্স ইন্টিগ্ৰেশন both linked to digital India দুটা ডিজিটেল ইণ্ডিয়া মিছনৰ লগত জড়িত ঠিক আছে ONORC one nation one ration card আমি কৈছিলো One nation, one ration card, ONORC, one nation, one ration card, and smart city project. For instance, one nation, one ration card plan allows migrant workers to access ration across India. আগৰ যিখন ষ্টেটত তেওঁলোকৰ ৰেচন কাৰ্ড দিয়া হৈছিলে এখন ষ্টেটে তেওঁলোকে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাৰ আণ্ডাৰত সাবসিডাইজ ফুড পাবলৈ সক্ষম হৈছিলে কিন্তু এতিয়া ওৱান নেশ্যন ওৱান ৰেচন কাৰ্ড কৰি দিয়াৰ লগে লগে তেওঁলোকে বেলেগ এখন ষ্টেটত যদিও গৈছে মাইগ্ৰেণ্ট ৱৰ্কাৰবিলাকে তাতো তেওঁলোকে ৰেচন পাবলৈ সক্ষম হৈছে আৰ্গুমেণ্টছ এগেইনষ্ট কনকাৰেণ্ট অপাৰেশ্যন এটা দুইটা আধাৰে হওক নেশ্যনেল পপুলেশ্যন ৰেজিষ্টাৰ হওক দুইটা একেটা কামেই কৰি আছে কিয়নো ইমান খৰচ কৰিব লাগে তাৰ আৰ্গুমেণ্ট কি আছে এগেইনষ্টত redundancy and resource wastage both collect similar biometric and demographic data এটা মানুহে বা আধাৰ কাৰণে বায়োমেট্ৰিক দিব এবা NPR ৰ কাৰণে বায়োমেট্ৰিক দিব তো এটা কামকে দুবাৰ কৰিবলগীয়া আছে both collect similar biometric and demographic data leading to duplication of effort and cost তো খৰচো বেছিকৈ হৈছে দুবাৰ ডাটাবোৰ ল'বলৈ যাওঁতে ঠিক আছে এফৰ্টও বেছিকৈ দিব লগা আছে দুবাৰ দিব লগা আছে তো ডুপ্লিকেচি হৈ গৈছে
Privacy and surveillance concerns mandatory nature of NPR. তো NPR to mandatory হৈ গ'ল, আধাৰটোহে volunteer. National Population Register to mandatory হয় under Citizenship Rules 1955. Especially with proposed new fields like parents' birthplace. তো সেইবোৰ তোমাৰ দিব লাগিব. এটা বহুতে গমেই নাপায় যে মা দেউতা ক'ত জন্ম হৈছিল, মা দেউতাকৰ জন্ম তাৰিখ সেইবোৰ ভালকৈ গমেই নাপায়। মাটি পট্টা হাতত নাই, নথি পত্ৰ নাই, ঠিক আছে। Raises fears of misuse, particularly among minorities and migrant. Minority মানুহবিলাক, migrant মানুহবিলাক ভয় খাই আছে। তো NPR আনি পেলাই আমাক আকৌ জুলুমটো নকৰে, NPR ডাটাবেছটো মিছইউজটো নকৰে। Aadhaar itself has been legal scrutiny on privacy. Privacy কাৰণে আধাৰৰ এগেইনষ্টত কিমানটা PI ফাইল কৰিছে, ৰাইট। আধাৰ আমি দেখিছোঁ 81.5 crore ইণ্ডিয়ানছৰ যিটো বায়'মেট্ৰিক ডাটা আছিলে তাক ৱেবত এক্সপ'জ হৈ গৈছেগৈ। তো প্ৰাইভেচি লৈ পেলাই লিগেল স্ক্ৰুটিনিৰ সন্মুখীন হৈছে আধাৰ। Running NPR alongside may intensify constitutional and legal challenges. Public distrust and litigation. The linkage between NPR and NRC has triggered national protest, especially during the Citizenship Amendment Act debate. Citizenship Amendment Act কেতিয়াৰ পাছ হৈছিলে 2019 চনত। Simultaneously, execution could erode public confidence in governance and led to further litigation. Operational confusion. Citizens may be unclear on the purpose, necessity, and requirement of maintaining two parallel ID system, complicating compliance. তো তেনেকৈ ক'ব যে এবাৰ আধাৰত আমি বায়'মেট্ৰিক দিলোঁ, আকৌ NPRত বায়'মেট্ৰিক দিব লাগে, তহঁতে কৰিব কি বিচাৰিছ মানে। তো মানুহবিলাকৰ যিটো ট্ৰাষ্ট আছে সেইটো নাইকিয়া হৈ যাব। আৰু তেওঁলোকে এতিয়া দুটা পেৰেলেল ID ৰাখিব লাগিব নিজৰ লগত, এটা হ'ল আধাৰ ID, এটা হ'ল NPR ID, ঠিক আছে। য'ত তোমাৰ NPRৰ আণ্ডাৰত তোমাৰ ৰেচিডেণ্ট আইডেণ্টিটি কাৰ্ডখন দিয়া হ'ব, ইপিনে আধাৰ কাৰ্ডখন দিয়া হ'ব। তো দুটা পেৰেলেল ID ৰাখিব লাগিব। তো সেইবিলাক কনফিউজনৰ ক্ৰিয়েট কৰি দিব পাৰে। The local governance in India. The 73rd and 74th constitutional amendments enacted in 1992 were important in decentralizing governance in India. These amendments introduced Part 9 and Part 9A to the Constitution, respectively granting constitutional status to Panchayats institutions and urban local bodies. তো urban local body, municipality, তো সেইবিলাকক কি কৈছিলে তোমাৰ কনষ্টিটিউশ্যন ষ্টেটাছ দিছিলে, ঠিক আছিলে। 73 আৰু 74 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট কেতিয়া হৈছিলে 92 হৈছিলে। তেওঁলোক কোনটো ইণ্ট্ৰডাকশ্যন কৰিছিলে পাৰ্ট 9 আৰু পাৰ্ট 9A। পাৰ্ট 9ত পঞ্চায়তী ৰাজ আৰু পাৰ্ট 9A আৰ্বান লোকেল বডি। 1992 এমেণ্ডমেণ্ট হৈছিলে 73rd and 74th. They mandated regular elections, reservation for marginalized communities, and the establishment of state election commissioners and finance commission to ensure autonomy and accountability at a grassroots level. যেনেকৈ আমাৰ চেণ্ট্ৰেল লেভেলত ফাইনেন্স কমিশ্যন আছে, তেনেকৈ ষ্টেট লেভেলতো ষ্টেট ফাইনেন্স কমিশ্যন আছে। যেনেকৈ চেণ্ট্ৰেল লেভেলত ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আছে, তেনেকৈ ষ্টেট লেভেলতো ষ্টেট ইলেকশ্যন কমিশ্যন আছে। তো ষ্টেট ইলেকশ্যন কমিশ্যনৰ এটাই কাম হ'ল যিবোৰ আমাৰ আৰ্বান লোকেল বডি আছে, পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন আছে, তাত ইলেকশ্যনটো পাতা, ঠিক আছে। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ কাম হ'ল লোকসভা, ৰাজ্যসভা আৰু বিধানসভাৰ যিবোৰ ইলেকশ্যন আছে সেইবোৰ পাতা, ঠিক আছে। ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া, ফাইনেন্স কমিশ্যনে কি কয়, গোটেইবোৰ ষ্টেটৰ কাৰণে পইচাবোৰ ভগাই দিয়ে, ৰিচোৰ্চবোৰ ভগাই দিয়ে। চেণ্ট্ৰেল আৰু ষ্টেটৰ মাজত যিবোৰ ৰিচোৰ্চ আছে সেইটো ভগাই দিয়ে। আৰু ষ্টেট ফাইনেন্স কমিশ্যনে সেইটো পঞ্চায়তবিলাকৰ মাজত আৰু আৰ্বান লোকেল বডিবিলাকৰ মাজত ৰিচোৰ্চটো ভগাই দিয়ে, ঠিক আছে। তো ইলেকশ্যনৰ ক্ষেত্ৰত আৰু ফাইনেন্সৰ ক্ষেত্ৰত ষ্টেটক অকণমান অট'নমি দিবলৈ চেষ্টা কৰিছে। Constitutional recognition of local governance bodies. The 73rd and 74th amendments institutionalized local self-governance by granting constitutional status, ensuring that local bodies are integral to the governance structure. Mandating regular elections, ensuring democratic functions through periodic election. তো 5 বছৰ মূৰে পঞ্চায়ত আৰু আৰ্বান লোকেল বডিছত ইলেকশ্যন হৈ থাকে, সেইটো তোমাৰ ডেমক্ৰেটিক ফাংচনটো এনচিয়ৰ কৰিব। Providing reservations, allocating seats for scheduled caste, scheduled tribe and women to promote inclusivity. তো পুৰা লোকেল এৰিয়াত বা আৰ্বান লোকেল বডিবিলাকৰ পঞ্চায়তত তোমাৰ কি হয়, scheduled caste, scheduled tribe আৰু womenৰ কাৰণে চিট ৰিজাৰ্ভেশ্যন কৰি পেলাই থৈ দিছে, যিটো ইনক্লুচিভিটি প্ৰমোট কৰিব। Establishing finance commission to recommend financial devolution to local bodies. Enabling state election commission to oversee the conduct of election at the local level.
The Ministry of Panchayati Raj organized a national colloquium on governance at the grassroots after 30 years of the 73rd Constitution Amendment on 2024. তো 73rd Constitution Amendment হোৱাৰ 30 বছৰ উপকম হৈ গ'ল তাৰ কাৰণে গভৰ্ণমেণ্টছ এট দ্য গ্ৰাছৰুট বুলি মিনিষ্ট্ৰী অফ পঞ্চায়তী ৰাজে এটা ৱেবিনাৰ অৰ্গেনাইজ কৰিছিলে ঠিক আছিলে তো এতিয়া সেইটো কিহৰ ওপৰত ফ'কাছ কৰিছে পঞ্চায়ত ৰাজ ইনষ্টিটিউশ্যন আৰু আৰ্বান লোকেল বডিবিলাকত যাতে গুড গভাৰ্নেন্সটো প্ৰমোট কৰে ডিজিটেল টেকন'লজিবোৰ ইউজ কৰি পেলাই যাতে তেওঁলোকে পাব্লিক ছাৰ্ভিচ ডেলিভাৰীটো ইফেক্টিভলি ইমপ্লিমেণ্ট কৰিব পাৰে ঠিক আছে টাইমলি পাব্লিক ছাৰ্ভিচ ডেলিভাৰী দিব পাৰে তাৰ কাৰণে এনকাৰেজ কৰিছে ইট ফ'কাছেছ অন মিনিষ্ট্ৰী অফ পঞ্চায়তী ৰাজ ইনিচিয়েটিভ লাইক স্মাৰ্ট পঞ্চায়ত আমি ই পঞ্চায়তৰ নাম শুনিছোঁ স্মাৰ্ট পঞ্চায়তৰ নাম শুনিছোঁ ই গভাৰ্নেন্সটো এতিয়া পঞ্চায়ততো কি কৈছে প্ৰমোট কৰিছে এণ্ড চিটিজেন পাৰ্টিচিপেশ্যন টু ষ্ট্ৰেংথেন ট্ৰেন্সপাৰেঞ্চি এফিচিয়েঞ্চি এট দ্য গ্ৰাছৰুট লেভেল তো গ্ৰাছৰুট লেভেলতো চিটিজেনবিলাকক পাৰ্টিচিপেশ্যন কৰিবৰ কাৰণে এনকাৰেজ কৰিছে পঞ্চায়ত এণ্ড মিউনিচিপালিটিজ পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনছ এ 3-tier system 3-tier চিষ্টেমটো ক'ত আহিছিলে হুইজ দ্য ফাদাৰ অফ পঞ্চায়তী ৰাজ বলৱন্ত ৰায় মেহতা 1957 কমিটি তাত আমাৰ 3-tier চিষ্টেমটো আমাৰ কি কৈছিলে 3-tier পঞ্চায়তী ৰাজ চিষ্টেমটো এডভকেট কৰিছিলে A 3-tier system comprising গ্ৰাম পঞ্চায়ত ভিলেজ লেভেল পঞ্চায়ত সমিতি ব্লক লেভেল বা আঞ্চলিক পঞ্চায়ত এণ্ড জিলা পৰিষদ ডিষ্ট্ৰিক্ট লেভেল তো 3টা লেভেলত আছে ভিলেজ লেভেল ব্লক লেভেল ডিষ্ট্ৰিক্ট লেভেল ভিলেজ লেভেলত গাঁও পঞ্চায়ত ব্লক লেভেলত পঞ্চায়ত সমিতি বা আঞ্চলিক পঞ্চায়ত আৰু ডিষ্ট্ৰিক্ট লেভেলত জিলা পৰিষদ এই 3-tier চিষ্টেমটো হ'ল পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন বলৱন্ত ৰায় মেহতা 1957 ফাদাৰ অফ দ্য পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন মনত ৰাখিবা Panchayat Raj institution plays a vital role in rural governance, providing essential services like healthcare, sanitation, and education at a grassroots level. Example: Pimpri Gawali, Maharashtra, showcases successful PRI involvement, where the local Gram Sabha led watershed development, securing water resources for the community. ঠিক আছে তো সেইটো কথা কৈছে ইয়াত যে পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনে ৰুৰেল গভাৰ্নেন্সৰ ভাইটেল ৰোল এটা প্লে কৰে ঠিক আছে হেল্থ কেয়াৰ হওক এডুকেশ্যন হওক চেনিটেশ্যন হওক গ্ৰাছৰুট লেভেলত তে এছেঞ্চিয়েল ছাৰ্ভিচবিলাক প্ৰভাইড কৰে গ্ৰাম সভাছ প্ৰমোট ডাইৰেক্ট ডেম'ক্ৰেটিক পাৰ্টিচিপেশ্যন এণ্ড এনেবলিং মাৰ্জিনেলাইজ গ্ৰুপছ টু ভইচ দেয়াৰ কনচাৰ্নছ এণ্ড কণ্ট্ৰিবিউট টু লোকেল গভাৰ্নেন্স এণ্ড ডেভেলপমেণ্ট প্লেনিং তো গাঁও সভাবিলাক কি এখন গাঁৱৰ যিখিনি 18 বছৰ ওপৰ আছে এডাল্ট আছে তেওঁলোকে মিলি পেলাই গাঁও সভাটো গঠন কৰে এই গাঁও সভাটোত ডাইৰেক্ট ডেম'ক্ৰেটিক পাৰ্টিচিপেশ্যন হৈ আছে মানুহবিলাকে ডাইৰেক্ট পাৰ্টিচিপেট কৰিছে তেওঁলোকে ভোট দিছে নিজৰ প্ৰতিনিধিবিলাক পঞ্চায়তৰ মেম্বাৰ হিচাপে চিলেক্ট কৰিছে পঞ্চায়তৰ প্ৰেচিডেণ্টক চিলেক্ট কৰিছে তো সেই পঞ্চায়ত আৰু প্ৰেচিডেণ্ট আৰু মেম্বাৰবিলাকে গাঁৱৰ মানুহৰ উন্নয়নৰ কাৰণে কাম কৰিছে য'ত তোমালোকৰ যিবোৰ মাৰ্জিনেলাইজ গ্ৰুপ আছে ভালনাৰেবল গ্ৰুপ আছে ঠিক আছে সমাজৰ লোৱাৰ কাষ্টৰ গ্ৰুপবোৰ আছে বা ওমেন আছে তেওঁলোকে নিজৰ ভইচটো তাত ৰেইজ কৰিব পাৰিছে আৰু নিজৰ যিটো ৰুৰেল আছে গাঁৱৰ ডেভেলপমেণ্টত প্লেনিঙত নিজৰ কণ্ট্ৰিবিউশ্যন দিব পাৰিছে এক্সাম্পল গৰিবা গ্ৰাম পঞ্চায়ত বিহাৰ highlights how the local participation in development projects improve infrastructure and fosters inclusive growth. Urban local bodies are small local bodies that administers or governs a city or a town of a specified population. তো এখন চিটি এটা স্পেচিফাইড এৰিয়াত বা টাউনত তেওঁলোকক এডমিনিষ্ট্ৰেশ্যন কৰা দেখিবলৈ পোৱা যায় দে আৰ ডিভাইডেড ইনটু নগৰ পঞ্চায়ত ট্ৰেনজিশ্যনেল এৰিয়া মিউনিচিপালিটিজ স্মলাৰ আৰ্বান এৰিয়াছ এণ্ড মিউনিচিপাল কৰ্প'ৰেশ্যন লাৰ্জাৰ আৰ্বান এৰিয়া তো আৰ্বান লোকেল বডিবিলাককো 3টা ভাগত ভগোৱা হৈছে ট্ৰেনজিশ্যনেল এৰিয়াত আছে নগৰ পঞ্চায়ত লাহে লাহে টাউন বনিবলৈ গৈ আছে চিটি বনিবলৈ গৈ আছে ট্ৰেনজিশ্যন হৈ গৈ আছে ঠিক আছে সেইবোৰ নগৰ পঞ্চায়ত থাকিব স্মলাৰ যিবোৰ আৰ্বান এৰিয়া আছে তাত মিউনিচিপালিটিজ থাকিব আৰু লাৰ্জাৰ যিবোৰ আৰ্বান এৰিয়া আছে গুৱাহাটীৰ দৰে চহৰবোৰ তাত মিউনিচিপাল কৰ্প'ৰেশ্যন থাকিব অসমৰ মিউনিচিপাল কৰ্প'ৰেশ্যন গুৱাহাটী আৰু ডিব্ৰুগড়ত আছে মনত ৰাখিবা গুৱাহাটীখন প্ৰথম আৰু ডিব্ৰুগড়খন ছেকেণ্ড য'ত মিউনিচিপাল কৰ্প'ৰেশ্যন আছে ফাংচনছ এণ্ড ৰেছপনচিবিলিটিজ অফ পঞ্চায়ত এণ্ড মিউনিচিপালিটিজ ঠিক আছে
Panchayat are responsible for rural development, including implementing schemes like Manrega, maintaining village infrastructure, managing primary schools, health centers, and promoting local economic activities. Municipalities handle urban governance tasks such as city planning, waste management, housing, Pradhan Mantri Awas Yojana, urban public transportation, slum rehabilitation, along with disaster management and environmental protection. Significance of decentralization in local governance. তো local governance decentralization or significance নো কি তাৎপৰ্যটো কি সেইটো ওপৰত কোৱেশ্চন কৰিছিলে UPSC 2022 এতিয়া চাওঁ এম্পাৱাৰমেণ্ট অফ লোকেল ইনষ্টিটিউচন যিবোৰ লোকেল ইনষ্টিটিউচন এটা এম্পাৱাৰমেণ্ট কৰিব পঞ্চায়ত ইনষ্টিটিউচন এণ্ড আৰবান লোকেল বডিজ নাও হেভ কনষ্টিটিউচনেল ষ্টেটাছ তো কনষ্টিটিউচনে সিহঁতক ৰেকগনাইজ কৰিছে এম্পাৱাৰিং দেম টু মেক ৰিজন স্পেচিফিক ডিচিশ্যন তো এটা ৰিজনক লৈ পেলাই এটা এৰিয়াক লৈ পেলাই সিহঁতে কিছুমান ডিচিশ্যন ল'ব পাৰে এণ্ড ইম্প্ৰুভ লোকেল ছাৰ্ভিচ ডেলিভাৰী তো গ্ৰাছ ৰুট লেভেললৈকে ছাৰ্ভিচবোৰ ডেলিভাৰী দিব পৰা যাব এক্সাম্পল ডিচেন্ট্ৰেলাইজ গভৰ্নেন্স টু ইম্প্ৰুভ প্ৰাইমেৰী এডুকেশ্যন এণ্ড হেল্থ ছাৰ্ভিচেছ ইনক্ৰিজড চিটিজেন পাৰ্টিচিপেশ্যন ডিচেন্ট্ৰেলাইজেশ্যন হেজ এনকাৰেজ direct participation of local communities in decision making, fostering accountability and inclusivity. Faster resolution of local issues. Local governance reduces bureaucratic delays and enables a quick response to issues like sanitation, water supply, and infrastructure. So, যিবোৰ bureaucratic delay আছে সেইটো কমি গৈছে গৈ আৰু যিবোৰ essential service আছে সেইবোৰ ক্ষেত্ৰত quick response দিবলৈ সক্ষম হৈছে Example, the Zero Waste initiative in Alappuzha, Kerala, led by municipal bodies, successfully transformed waste management through decentralized planning. About Dahanami and starting out include Kuboligo. Strengthening local economic development. Local governments promote small scale industries, self-help groups, and cooperative movements, boosting rural livelihood and self-reliance. তো লোকেল ইকনমিক ডেভেলপমেণ্টৰ ক্ষেত্ৰত এই পঞ্চায়ত ইনষ্টিটিউশ্যন আৰবান লোকেল বডিজে বহুতখিনি ভূমিকা পালন কৰিছে তেওঁলোকে যিবোৰ স্মল স্কেল ইণ্ডাষ্ট্ৰি আছে সেল্ফ হেল্প গ্ৰুপ আছে ঠিক আছে কোঅপাৰেটিভবোৰ আছে সেইবোৰক কি কৈছে প্ৰমোট কৰিছে তাৰ কাৰণে ৰুৰেল লিভলিহুড বুষ্ট হৈছে আৰু সেল্ফ ৰিলায়েন্স হোৱা দেখিবলৈ পোৱা গৈছে এক্সাম্পল দ্য কুডুম বাছৰী প্ৰগ্ৰেম ইন কেৰেলা led by local self-government institution has empowered women economically. এটা কিছুমান চেলেঞ্জেছ আছে লোকেল গভৰ্নেন্সৰ ক্ষেত্ৰতো সেইবোৰ এম্পাৱাৰিং কৰিব যাওঁতে কিছুমান চেলেঞ্জেছ আছে চেলেঞ্জেছবোৰ কি কি তাক লৈ পেলাই UPSC 2023 কুৱেশ্যনটো সুধিছে চেলেঞ্জেছ লিমিটেড ফাইনেন্সিয়েল অটনমি লোকেল বডিজ ৰিলাই অন ষ্টেট অৰ চেণ্ট্ৰেল ফাণ্ডছ পৰ অ'ন ৰেভিনিউ জেনেৰেশ্যন লিমিটছ ইণ্ডিপেণ্ডেঞ্চ তো লোকেল বডিবিলাকৰ নিজৰ ফাইনেন্সিয়েল অটনমি নাথাকে ষ্টেট বা চেণ্ট্ৰেলৰ ফাণ্ডবিলাকৰ ওপৰত ৰিলাই কৰিব লাগে ঠিক আছে ৰেভিনিউ জেনেৰেশ্যন নাই সেইকাৰণে থাকিলেও খুব কম আৰু সেইকাৰণে সিহঁতৰ ফাইনেন্সিয়েল অটনমি নাই ইণ্ডিপেণ্ডেঞ্চ নাই Only 36% of urban local bodies met smart cities revenue target according to report by Ministry of Housing and Urban Affairs. So Ministry of Housing and Urban Affairs কৈছে মাত্ৰ 36% urban local bodies smart city target to complete কৰিবলৈ সক্ষম হৈছে নহয় সিহঁতৰ ৰেভিনিউৱে নাই পইচাই নাই ফাণ্ডে নাই ক'ত কৰিব পাৰিব Capacity deficit. Many representatives lack training in planning and budgeting and execution. তো যিমানখিনি আৰবান লোকেল বডি আছে বা পঞ্চায়ত ইনষ্টিটিউশ্যন আছে সেই লোকেল বডিবিলাকত থকা মেম্বাৰবিলাক প্ৰেচিডেণ্টবিলাক সিহঁতৰ তাত প্লেনিঙৰ ক্ষেত্ৰত বাজেটিঙৰ ক্ষেত্ৰত এক্সিকিউশ্যনৰ ক্ষেত্ৰত ট্ৰেইনিং নাই সেইকাৰণে যিমানখিনি স্কিম আছে সেইখিনি ইনিচিয়েটিভ আছে ভালকৈ ফলপ্ৰসূ হোৱা নাই কেপাচিটি ডিফিট আছে কেপাচিটি বিল্ডিং কৰিব লাগিব তেওঁলোকক ট্ৰেইনিং দিব লাগিব কেনেকৈ লিডাৰ হিচাপে কাম কৰিব লাগে সেইবোৰ শিকাব লাগিব বাজেটিং মানি মেনেজমেণ্ট এক্সিকিউশ্যন এইবোৰ শিকাব লাগিব মিছন কৰ্ময়োগী ফৰ পঞ্চায়ত প্ৰপ'জ টু বুষ্ট লোকেল কেপাচিটি মিছন কৰ্ময়োগী সেইকাৰণে আনিছে যাতে গভাৰ্নেন্সটো আমি ষ্ট্ৰং কৰিব পাৰোঁ ঠিক আছে যিবোৰ পাব্লিক অফিচিয়েল আছে পাৰ্মানেণ্ট এক্সিকিউটিভ আছে টেম্পৰৰী এক্সিকিউটিভ আছে MP আছে MLA আছে বা লোকেল বডিবিলাকৰ যিবোৰ মেম্বাৰ আছে পঞ্চায়ত সেই কি বুলি প্ৰেচিডেণ্ট আছে তেওঁলোকৰ যাতে কেপাচিটি বিল্ডিং কৰিব পাৰোঁ তাৰ কাৰণে মিছন কৰ্ময়োগী আনিছে ট্ৰেইনিং দিব স্কিল ডেভেলপমেণ্ট কৰিব ষ্টেট ইণ্টাৰফাৰেঞ্চ ষ্টেট ডিলে ইলেকশ্যনছ অভাৰৰাইড লোকেল ডিচিশ্যন এণ্ড কণ্ট্ৰল ফাণ্ড ফ্ল' তো ষ্টেটৰ পৰাহে ফাণ্ডটো পায় তো ফাণ্ডটো কণ্ট্ৰল কৰিবলৈ থৈ দিব পঞ্চায়তবিলাক পেৰালাইজ হৈ যাব
ঠিক আছে ষ্টেটে কি কৰে পঞ্চায়তৰ ইলেকশ্যনটো ডিলে কৰি দিয়ে তাৰ উপৰি তোমাৰ লোকেল ডিচিশ্যনবিলাকত পঞ্চায়তৰ যিবোৰ ডিচিশ্যন আছে সেইবোৰত ষ্টেটে অভাৰৰাইড কৰা দেখিবলৈ পোৱা যায় তো সিহঁতৰ টুথলেছ টাইগাৰ নিচিনা ফিল কৰে Panchayat elections delayed in Andhra Pradesh due to state level administrative hurdles. Limited role in city planning. State have created a parallel structures like SPV, Special Purpose Vehicle. SPV, SPD নহয়, Space Petrol Delta নহয়, SPV মানে Special Purpose Vehicle. কোনোবা এটা স্কিম যদি আমি টাইম বাউণ্ড মেনাৰত কমপ্লিট কৰিব আছে বাকি তেতিয়া কি কৰিব স্পেচিয়েল পাৰপ'জ ভেহিকেল ক্ৰিয়েট কৰিব যিবিলাকে লোকেল বডিবিলাকৰ কামটো মিমিক কৰিব তো ষ্টেটবিলাকে লোকেল বডিবিলাক বাইপাছ কৰিবৰ কাৰণে SPV বনায় স্পেচিয়েল পাৰপ'জ ভেহিকেল বনায় তো সিহঁতে কি কৰে লোকেল বডিবিলাকৰ ৰোলটো লিমিট কৰি দিয়ে SPVs under Smart Cities Mission to plan, appraise and approve, release funds and implement projects. তো স্মাৰ্ট চিটি মিছনটো দেখিলে যে আৰ্বান বডিবিলাকে কি ভালকৈ ইমপ্লিমেণ্ট কৰিব পৰা নাই তো সিহঁতে ষ্টেটে কি কৰিলে স্পেচিয়েল পাৰপ'জ ভেহিকেল বনাই দিলে যাতে স্মাৰ্ট চিটি মিছনটো ভালকৈ ইমপ্লিমেণ্ট কৰিব পাৰি উইক পিপলছ পাৰ্টিচিপেশ্যন মানুহৰ পাৰ্টিচিপেশ্যনটো বহুত কম গ্ৰাম সভাছ এণ্ড ৱাৰ্ড কমিটিজ আৰ অফেন ইনএক্টিভ এণ্ড আণ্ডাৰমাইনিং গ্ৰাছৰুট ডেম'ক্ৰেচি ঠিক আছে তো গাঁও সভা আছে ৱাৰ্ড কমিটি আছে তাৰবোৰ ইনএক্টিভ হৈ থাকে মানুহে ভালকৈ পাৰ্টিচিপেট নকৰে তো গ্ৰাছৰুট ডেম'ক্ৰেচিটো আণ্ডাৰমাইন কৰা দেখিবলৈ পোৱা যায় কেক 2023 ৰিপৰ্ট ফ্লেগড লো গ্ৰাম সভা এক্টিভিটি ইন বিহাৰ এণ্ড মধ্য প্ৰদেশ জেণ্ডাৰ এণ্ড ছ'চিয়েল ইনইকুৱেলিটি women and SC/ST leaders face discrimination or proxy control in governance তো ওমেনবিলাক মই কৈছোঁ প্ৰধান প্ৰটিকালচাৰ আছে প্ৰক্সি কণ্ট্ৰল কৰা দেখিবলৈ পোৱা যায় SC/STবোৰ লিডাৰ হৈ যদিও তেওঁলোকৰ ডিছক্ৰিমিনেশ্যন কৰা দেখিবলৈ পোৱা যায় জেণ্ডাৰ আৰু ছ'চিয়েল ইনইকুৱেলিটি এতিয়াও প্ৰেক্টিছ হৈ আছে ঠিক আছে লোকেল বডিবিলাকত ৰিপৰ্টছ ফ্ৰম ৰাজস্থান 2024 show women sarpanches sidelined by male relative digital divide lack of internet and digital tools in rural areas hinders e-governance and data-driven decision making তো ডিজিটেল টুলবিলাকৰ অভাৱ লেপটপ মোবাইল টেবলেটৰ অভাৱ ইণ্টাৰনেট কানেক্টিভিটি অভাৱ ইলেক্ট্ৰিচিটি অভাৱ তো ই-গভাৰ্নেন্স কেনেকৈ চলিব স্বমিত্ৰ স্কিম ৰোল আউট ফেষ্ট ডিলেজ ইন নৰ্থ ইষ্টাৰ্ণ ষ্টেট ডিউ টু ল' ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ তো নৰ্থ ইষ্টৰ যিবোৰ ষ্টেট আছে তাৰ ইণ্টাৰনেট কানেক্টিভিটি এতিয়াও নাই ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ এতিয়া বহুত ল' হৈ আছে তো স্বমিত্ৰ স্কিমৰ আণ্ডাৰ কি কোৱা আছিল যিবোৰ এৰিয়া আছিলে সেইবোৰ ড্ৰোন দি পেলাই মেপিং কৰাৰ কথা আছিলে ড্ৰোনৰ সহায়ত মাটিবিলাক জোখা কথা আছিলে মেপিং কৰাৰ কথা আছিলে জিঅ' টেকিং কৰাৰ কথা আছিলে তো সেই স্বমিত্ৰ স্কিমটো নৰ্থ ইষ্টাৰ্ণ ষ্টেটবিলাকত ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ নোহোৱাৰ কাৰণে ডিলে কৰা হৈছে ইছ্যুজ ইন অডিটিং অফ লোকেল বডিজ তো লোকেল বডিবিলাক ইছ্যু কৰোঁতে কি অডিটিং কৰোঁতে কি ইছ্যু ফেচ কৰিবলগীয়া হয় poor record keeping financial records are often incomplete inconsistent and vary across states due to lack of uniform standard তো লোকেল বডিবিলাকৰ ফাইনেন্সিয়েল ৰেকৰ্ডবিলাক কি হয় ইনকনচিষ্টেণ্ট হয় ইনকমপ্লিট হয় কাৰণ তাত এটা ইউনিফৰ্ম ষ্টেণ্ডাৰ্ড নাথাকে তো ৰেকৰ্ড কিপিংটো লোকেল বডিবিলাকত ভেৰি প'ৰ লেক অফ স্কিল্ড পাৰ্চনেল লোকেল বডিবিলাকৰ যিবোৰ পাৰ্চনেল আছে ষ্টাফ আছে বহুত ল' স্কিলৰ হয় শ্বৰ্টেজ অফ ট্ৰেইন অডিটৰ্ছ লিড টু উইক এণ্ড ছুপাৰফিচিয়েল অডিট তো পঞ্চায়তবিলাকে নিজৰ যিখিনি ফাণ্ডত আহিলে পইচা ক'ত কেনেকৈ খৰচ কৰিছে কি কথা সেইবোৰ অডিট কৰা মানুহৰ অভাৱ সেইকাৰণে পঞ্চায়তত অহা পইচাবোৰ যিবোৰ পঞ্চায়ত ছেক্ৰেটেৰী আছে পঞ্চায়ত মেম্বাৰ আছে আৰু ৱাৰ্ড মেম্বাৰবোৰ আছে বা পঞ্চায়তৰ প্ৰেচিডেণ্ট আছে সিহঁতে নিজৰ পকেটত ভৰাই থৈ দিয়ে সিহঁতে ক'ব আমাৰ তাত অডিট কৰা মানুহ নাই সেইকাৰণে নাজানো ক'ত গ'ল পইচা সোপা সেইকাৰণে পঞ্চায়ততো কেতিয়াবা এনেকুৱা ধৰণৰ কৰাপশ্যন হোৱা দেখিবলৈ পোৱা যায় অভাৰলেপিং জুৰিছডিকশ্যন মাল্টিপল অডিটিং এজেঞ্চিজ কেগ আছে ষ্টেট ডিপাৰ্টমেণ্টৰ আছে সেইবোৰে ক্ৰিয়েট কনফিউজন এণ্ড ইফিচিয়েঞ্চি ৱে এহেড তো কি সমস্যাটো গম পালোঁ এতিয়া কি ৱে এহেড হ'ব লোকেল বডিবিলাক অডিট কৰিবলৈ যাওঁতে কি ৱে এহেড আছে আমি চাওঁ ছেকেণ্ড এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন ৰেকমেণ্ডেশ্যন তো 2 নম্বৰ যিখন এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন আছিলে 2007 চনত আহিছিলে ঠিক আছিলে তো সেইখনত তোমাৰ কি ৰেকমেণ্ডেশ্যন আছিলে চাওঁ simplify audit and accounting formats for ease of understanding by elected PRI members তো ইলেক্টেড যিবোৰ PRI মেম্বাৰ আছে সেইবিলাকে যাতে ভালকৈ বুজি পায় ইজিলি বুজি পায় তাৰ কাৰণে
অডিট ফৰ্মেটটো চিম্প্লিফাই কৰিবৰ কাৰণে কৈছিলে লোকেল বডিবিলাক যে অডিট যে কৰিব একাউণ্টিং কৰিব সেই ফৰ্মেটটো ইজি কৰিবৰ কাৰণে কৈছিলে ensure independence of auditing bodies like DLFA by separating them from state administration তো state administrationৰ পৰা auditing bodyবিলাক separate কৰিবৰ কাৰণে কৈছিলে যাতে সিহঁতক আমি ইণ্ডিপেণ্ডেন্স দিব পাৰোঁ The head of this body should be appointed by the state government from a panel approved by CAG তো CAG-এ approve কৰা পেনেলৰ পৰাহে ষ্টেট গভৰ্ণমেণ্টে সেই অডিটিং কৰা বডিবিলাকৰ হেডজন এপইণ্ট কৰিব লাগে তো লোকেল বডিবিলাকৰ অডিটিং যোনে কৰিব তাৰ হেডজনক ষ্টেট গভৰ্ণমেণ্টে এপইণ্টমেণ্ট কৰিব কিন্তু তাৰ ৰেকমেণ্ডেশ্যনটো ক'ৰ পৰা আহিব কেগৰ ফালৰ পৰা আহিব লাগিব তো কেগৰ কণ্ট্ৰলটো লোকেল বডিলৈকে যাব লাগিব কেগে যাক এপ্ৰুভ কৰি দিব সেইজনকে ষ্টেট গভৰ্ণমেণ্টে লোকেল বডিৰ যিটো অডিটিং কৰা বডি আছে তাৰ হেড হিচাপে এপইণ্টমেণ্ট দিব লাগিব ensure legal access to relevant records for audit authorities through state laws তো state law বিলাকৰ জৰিয়তে অডিট অথৰিটিৰ যিবোৰ ৰেকৰ্ড আছে সেইবোৰ কি কৰিব লাগিব ভালকৈ ৰেকৰ্ডবোৰ কিপ কৰিব লাগিব ৰাখিব লাগিব আৰু সেইবোৰ এক্সেছ পাব লাগিব way forward for strengthening local governance in India almost আমাৰ টপিকটো চেপ্টাৰটো শেষে হ'ব ওলাইছে লাষ্টত আহি পাইছোঁ আৰু তো লোকেল গভৰ্নেন্সটো ষ্ট্ৰেংথেন কৰিবৰ কাৰণে কি ৱে ফৰৱাৰ্ড আছে enhancing financial autonomy local bodies should be able to raise and use their own money better লোকেল বডিবিলাকে নিজে যাতে ফাইনেন্সিয়েল অট'নমি থাকে সেইটো আমি এনচিয়ৰ কৰিব লাগিব তেতিয়াহে তেওঁলোকৰ ইণ্ডিপেণ্ডেন্স থাকিব নিজৰ ডিচিশ্যনবোৰ নিজে ল'ব পাৰিব ষ্টেটৰ ওপৰত ডিপেণ্ড হৈ নাথাকে This can be done by improving property tax collection তো লোকেল যিবোৰ বডি আছে সিহঁতক প্ৰপাৰ্টি টেক্সটো কালেক্ট কৰিবলৈ দিয়া যাওক setting fair user charges and giving performance based grant আৰু যিবোৰ লোকেল বডিয়ে ভাল পাৰফৰ্মেন্স কৰিছে পাৰফৰ্মেন্সৰ ওপৰতো সিহঁতক ৰিৱাৰ্ড দিয়া যাওক গ্ৰাণ্ট দিয়া যাওক তেতিয়াই তেওঁলোকৰ মাজত কম্পিটিশ্যন হ'ব যে আমি যদি ভালকৈ কাম কৰোঁ আমি ৰিৱাৰ্ড পাম গ্ৰাণ্ট পাম আৰু পইচা পাম তেতিয়া আমি আৰু ভালকৈ কাম কৰিব পাৰিম তো ইনচেণ্টিভ দিব লাগিব For example, the 15th Finance Commission suggested giving more funds to Panchayat based on their work. তো সিহঁতৰ কামৰ ওপৰত ডিপেণ্ড কৰি পঞ্চায়তক আৰু ফাণ্ড দিবৰ কাৰণে 15th Finance Commission-এ ৰেকমেণ্ড কৰিছিলে Capacity building initiatives, regular training for elected representatives. তো যিবোৰ ইলেক্টেড হৈ গ'ল ৰিপ্ৰেজেণ্টেটিভ সিহঁতৰ ৰেগুলাৰ ট্ৰেইনিং কৰিব লাগে কেপাচিটি বিল্ডিং কৰিব লাগে ঠিক আছে It is crucial for effective governance. For example, Ministry of Panchayati Raj in collaboration with the State Institute of Rural Development SIRD নামটো শুনিছা চাগে SIRD State Institute of Rural Development সিহঁতৰ লগত কোলাবৰেট কৰিছে পঞ্চায়তী ৰাজ মিনিষ্ট্ৰীয়ে to conduct training under the Rashtriya Gram Swaraj Abhiyan RGSA Rashtriya Gram Swaraj Abhiyaনৰ আণ্ডাৰত যিবোৰ পঞ্চায়ত ষ্টাফ আছে মেম্বাৰ আছে প্ৰেচিডেণ্ট আছে ফাংচনাৰিজ আছে সিহঁতৰ ট্ৰেইনিং দিয়া হ'ব কিহত দিয়া হ'ব ৰাষ্ট্ৰীয় গ্ৰাম স্বৰাজ অভিযানৰ আণ্ডাৰত দিয়া হ'ব কোনে দিব মিনিষ্ট্ৰী অফ পঞ্চায়তী ৰাজে কালগত কোলাবৰেট কৰিছে ৰুৰেল ডেভেলপমেণ্ট ষ্টেট ইনষ্টিটিউট অফ ৰুৰেল ডেভেলপমেণ্ট তো মিনিষ্ট্ৰী অফ পঞ্চায়তী ৰাজ আৰু ষ্টেট ইনষ্টিটিউট অফ ৰুৰেল ডেভেলপমেণ্ট দুটা কোলাবৰেট কৰিছে যাতে পঞ্চায়তৰ যিখিনি ফাংচনাৰিজ আছে ৱাৰ্ড মেম্বাৰ আছে ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভ আছে সিহঁতৰ ট্ৰেইনিং দিব পৰা যাওক কেপাচিটি বিল্ডিং কৰিব পৰা যাওক under the scheme Rashtriya Gram Swaraj Abhiyan ঠিক আছে Digital governance regular training and adoption of digital tools example e-municipality system can improve service delivery and transparency তো digital governance e-governance local body level to আহিব দিছে example the smart cities mission promoting GIS geographic information system based planning and online grievances redressal তো smart city mission এ জিঅ'গ্ৰাফিক ইনফৰমেশ্যন ছিষ্টেম বেছ প্লেনিং প্ৰমোট কৰিবৰ কাৰণে চেষ্টা কৰিছে আৰু গ্ৰিভেন্স ৰিড্ৰেছল অনলাইনে কৰিবৰ কাৰণে চেষ্টা কৰিছে এইবোৰ হৈছে ই গভৰ্নেন্সৰ উদাহৰণ টাইমলি ডিভলিউশ্যন অফ পাৱাৰ এনচিয়ৰিং টাইমলি ইলেকশ্যনছ ফাইনেন্সিয়েল ট্ৰান্সফাৰ ৰিয়েল অট'নমি টু ষ্টেট ইলেকশ্যন কমিশ্যনছ কেন হেল্প ডিচেণ্ট্ৰেলাইজেশ্যন ছাকচিড তো যিবোৰ ষ্টেট ইলেকশ্যন কমিশ্যন আছে সিহঁতকো অট'নমি দিব লাগিব ফাইনেন্সিয়েল ট্ৰান্সফাৰ কৰিব লাগিব টাইমমতে তেতিয়া সিহঁতে টাইমমতে ইলেকশ্যন পাতিব পাৰিব Example, in 2024, the Supreme Court directed Maharashtra to conduct pending Panchayat elections without delay, reinforcing this principle.
Strengthening people's participation. Active functioning of the Gram Sabhas must be ensured through awareness drives, digital tools, and regular meetings. Example, the Gram Manchitra portal was recently expanded to enable participatory village planning using GIS technology. তো মিনিষ্ট্ৰী অফ পঞ্চায়তী ৰাজে কি কৈছে গ্ৰাম মানচিত্ৰ পৰ্টেলটো তোমাৰ উলিয়াইছে তাত তোমাৰ GIS জিঅ'গ্ৰাফিক ইনফৰমেশ্যন ছিষ্টেম টেকনলজি ইউজ কৰিব প্লেচবোৰ প্লেনিং কৰিব প্লেচ প্লেনিঙৰ ক্ষেত্ৰত গাঁৱত থকা মানুহবিলাকৰ পাৰ্টিচিপেশ্যন বিচাৰিছে যাতে গাঁও সভা যিবোৰ মানুহ আছে সেইবিলাকে এক্টিভলি তাত পাৰ্টিচিপেট কৰক Empowering marginalized section, women and other marginalized groups need leadership support and safeguard against proxy representation. To Pradhan Horticulture naga kobo lagibo. Odisha's Leadership for Change initiative in 2024 trained women sarpanches to lead independently and effectively. To women bilake jibur sarpanch hoy ward member hoy tenuke jate nijor relative hor ba nijor husband hor hohan uliake নিজে যাতে ইণ্ডিপেণ্ডেণ্টলি কাম কৰিব পাৰে এফেক্টিভলি কাম কৰিব পাৰে তাৰ কাৰণে উৰিষ্যাই লিডাৰশ্বিপ ফৰ চেঞ্জ ইনিচিয়েটিভটো আনিছিলে তেনেকুৱা ধৰণৰ ৰোল মডেলবোৰ ইনস্পিৰেশ্যনবোৰ বাকীবোৰ ষ্টেটত ল'ব লাগিব আৰু নিজৰ যিখিনি ওমেন আছে সিহঁতক ইণ্ডিপেণ্ডেণ্টলি লিড লোৱাত সহায় কৰিব লাগিব Expand CAC audit to PRIs, extend the Comptroller and Auditor General's audit to all constitutional institutions for better financial oversight and accountability. তো কি কৰিছে কেকে অনলি ইউনিয়ন বা চেণ্টাৰ বা ষ্টেটৰ যিখিনি ফাইনেন্সিয়েল অভাৰচাইটটো চাই ঠিক আছে তাৰ ক'ত কি খৰচ কৰিছে সেইখিনিহে কি কৰে অডিট কৰে তো সেইটো কেগৰ যিটো দায়িত্ব আছে সেইটো পঞ্চায়তৰ ৰাজৰ ফাইনেন্সিয়েল অভাৰচাইট বা অডিটৰলৈকে এক্সটেণ্ড কৰা কথা কৈছে তো কেকবিলাকে এতিয়া পঞ্চায়তবিলাকৰো কি কৰিব লাগে ফাইনেন্সিয়েল অভাৰচাইটটো চাব লাগে তেওঁলোকৰ অডিট কৰিব লাগে তেতিয়াহে আৰু বেছি একাউণ্টেবিলিটি থাকিব Grant CAC quasi-judicial powers, standardized accounting practices. तो CAC quasi-judicial power দিব লাগে accounting practice to standard কৰিব লাগে and involve citizens through social audit to ensure efficient use of public funds and enhance transparency in local governance. ঠিক আছে পুৰা good governance-ৰ ক্ষেত্ৰত rural development-ৰ কাৰণে এটা আনিছে পুৰা ফুল ফৰ্মটো হ'ল provision of urban amenities in rural areas তো গাঁও এৰিয়াবোৰতো কি কৰিব আৰবান যিবোৰ সুবিধা আছে চহৰখনত যিখিনি সুবিধা আছে সেইখিনি গাঁও এৰিয়াটো প্ৰভাইড কৰিব তাৰ কাৰণে আছে পুৰা provision of urban amenities in rural areas proposed by Dr. APJ Abdul Kalam in target 3 billion aims to transform rural India by delivering urban infrastructure and services to rural region. তো গাঁওবিলাকতো urban area দৰে infrastructure বনাব আৰু services প্ৰদান কৰিব তাৰ কাৰণে আনিছিলে provision of urban amenities in rural area. In short form পুৰা কোনে propose কৰিছিলে Dr. APJ Abdul Kalam. Role of connectivity in providing urban amenities in rural areas. তো পুৰা কৰিবৰ কাৰণে আমাক কি লাগিব কানেক্টিভিটি লাগিব ফিজিক্যাল কানেক্টিভিটি বিল্ডিং ৰোডছ এণ্ড নেটৱৰ্ক লিংকিং ৰুৰেল এৰিয়াজ টু আৰ্বান চেণ্টাৰ্ছ তো গাঁৱৰ এৰিয়াবোৰ আমি কৈছিলোঁ স্মাৰ্ট চিটি কাৰণে স্মাৰ্ট ভিলেজ বনাব লাগিব তেতিয়াহে স্মাৰ্ট চিটিবোৰ ছাষ্টেইনেবল হ'ব তো গাঁও এৰিয়াবিলাকত কি কৰিব লাগিব ৰাস্তা বনাব লাগিব নেটৱৰ্ক লিংকেজ কৰিব লাগিব ৰোড নেটৱৰ্ক বনাব লাগিব ৰেলৱে নেটৱৰ্ক বনাব লাগিব টু ইম্প্ৰুভ এক্সেছ টু মাৰ্কেট ছাৰ্ভিচেছ এণ্ড জবছ এক্সাম্পল দ্য PM Gram Sadak Yojana, Pradhan Mantri Gram Sadak Yojana aims to provide all-weather road connectivity to rural areas, economic connectivity, rural connectivity to market and financial institutions, boost entrepreneurship by enabling farmers and artisans to sell product more efficiently. Rasta bana dile khiyotar market access pabo, tira khiyotar nijor product bor besibo paribo, bhal dam pabo, right? Entrepreneurship aru boost hobo. The e-nam hol ইলেক্ট্ৰনিক নেশ্যনেল এগ্ৰিকালচাৰ মাৰ্কেট প্লেটফৰ্ম তো তেওঁলোকে যদি মাৰ্কেট এক্সেছ পোৱা নাই তেনেকৈ ইলেক্ট্ৰনিক মাধ্যমত মাৰ্কেট প্লেছত নিজৰ বস্তুবোৰ বেচিব পাৰিব তেনেকুৱা এটা উদাহৰণ হ'ল নাম ইলেক্ট্ৰনিক নেশ্যনেল এগ্ৰিকালচাৰ মাৰ্কেট প্লেটফৰ্ম এনাৰ্জি কানেক্টিভিটি a reliable energy supply such as through solar or wind power is essential for supporting business lighting and functioning of essential services তো গাঁও এৰিয়াবিলাকত reliable energy supply পাবৰ কাৰণে wind or solar power to use কৰিব কাৰণে কৈছে
ঠিক আছে খাপ পঞ্চায়তৰ ওপৰত এটা টপিক আছে পিটিকে শেষ কৰি দিওঁ খাপ পঞ্চায়ত এ চেলেঞ্জ টু লোকেল ডেমক্ৰেটিক গভাৰ্নেন্স চেলেঞ্জেছ আছে কি আছে UPSC PYQ 2015 আহিছিলে এইটো খাপ পঞ্চায়তৰ বিষয়ে কি চেলেঞ্জেছ আছে Gender injustice, women issues are rarely addressed by Khap Panchayat. So Khap Panchayator women issues kothai na pare ta pot affecting their choice of marriage, clothing and social mobility. Gaamot teneke short pin thakibo nwaribi. Thik ase to khonto clothing opor, marriage opor choice bo naike ho jay. Threat to rule of law, parallel justice system undermines the legal justice system leading to lawlessness. To jikhini ain kanun ase ekhini বাদ দি পেলাই খাপ পঞ্চায়তৰ যেটো জাস্টিস সিস্টেম আছে হেতু ওপৰত বেছি ট্ৰাষ্ট দেখুৱা দেখিবলৈ পোৱা যায় ঠিক আছে তো ললেছনেছ দেখিবলৈ পোৱা যায় এক্সাম্পল খাপ পঞ্চায়ত ফলো দা ৰুল অফ মেন ৰাদাৰ দেন দা ৰুল অফ ল তো খাপ পঞ্চায়ত বিলাকত ৰুল অফ ল নহয় আইনৰ শাসন নহয় ৰুল অফ মেন মটাৰ শাসনহে চলে তো সেইবিলাকে ওমেনৰ কি হয় অটনমিটো কাপ কৰি দিয়ে ওমেনৰ লিবাৰ্টিটো শেষ কৰি দিয়ে Lack of legal authority. Khap Panchayat have no legal backing but function as quasi-judicial bodies. So, tenuka kako punishment dibo noare, kino fine lobo pare. ठीक है quasi-judicial body. तो tenuka kono legal backing nai Khap Panchayator. तो kiontor legal authority nai imposing harsh penalties on individual who defy their rules. तो quasi-judicial body हुआ কাৰণে kionte harsh penalty কিছুমান দিয়ে বহুত fine লগাই দিয়ে ঠিক আছে কাৰণ কোনো legal backing নাই কিন্তু Hindrance to social mobility, Khap dictate reinforce regressive customs, preventing social mobility, women's empowerment and modernization. So Khap Panchayat bilakot rule of law kholoni, ainor shakonor kholoni, motor shakon chole, rule of men chole. Gotike women bilakor empowerment tat hinder howa dekhibole poa jay. Tagane ki step lobo pari legislative measures laws like the Domestic Violence Act kite aisile 2005 ot Domestic Violence Act 2005 and Prevention of Atrocities Act kite aisile SC/ST bilakor Prevention of Atrocities Act kon aisile 1989 aim to uphold individual rights and deter caste and gender based injustices often perpetuated by Khap Panchayat to Khap Panchayatot ki hoy gender based injustice dekhibole poa jay caste based injustice dekhibole poa jay to khebor naika koribo kane Domestic Violence Act 2005 and SC/STs Prevention of Atrocities Act 1989 bhalke ami implement koribo lagibo Executive interventions authorities take preventive action through police deployment and local vigilance committee to local vigilance committee গঠন করিব লাগিব police deploy করিব লাগিব যাতে খাপ পঞ্চায়ত বিলাকত কোনো ধৰণৰ ইনজাস্টিস দেখিবলৈ পোৱা নাযায় Example, Haryana's Women's Helpline protects couple from Khap-led threat. To Khap Panchayat bilakor kitebar women against thought ba castor lower caste manhor against thought kisuma harsh penalty dikhibole poa jay. To kebor pa bosabo laibo local vigilance committee গঠন কৰিব লাগিব police deploy কৰিব লাগিব helpline number দিব লাগিব executive intervention কৰিব লাগিব Judicial oversight the judiciary has strongly opposed Khap interference in personal freedom with landmark judgment like Shakti Bahini versus Union of India 2018 reinforcing constitutional right to amar fundamental right ase constitution e amak hebur dise সংবিধানে আমাক দিছে ঠিক আছে এই fundamental right bur তুমি ভংগ কৰিব নোৱাৰা খাপ পঞ্চায়ত বিলাকে যিবোৰ জাজমেন্ট দিব তো সেই বিলাকে যাতে মানুহৰ পাৰ্সোনাল ফ্ৰীডম টু মানুহৰ পাৰ্সোনাল লিবাৰ্টি টু কাপ কৰিব নোৱাৰে আমাৰ যিখিনি মৌলিক অধিকাৰ আছে হেতু খৰ্ব কৰিব নোৱাৰে তাৰ কাৰণে সুপ্ৰিম কোৰ্টে তেওঁলোকক শক্তি দিছিলে Penal and preventive orders. Courts have called for strict action against illegal Khap orders, including penalties and recommendation for disbandment in extreme cases. To ki koise preventive order kisman dise courte koise jibur illegal Khap order ase to Khap Panchayat bilake nijor jitu boundary ase hetu cross kori jay tenko judicial overreach dekhibole poa jay to Khap Panchayat bilakok jate naki logabo pare tar kane কোর্টে ষ্টিক অ্যাকশন লবলৈ কৈছে যিবোৰ ইলিগাল খাপ অৰ্ডাৰ আছে হেবোৰ এগেইনষ্ট ষ্টিক অ্যাকশন লব কাৰণে কৈছে পেনাল্টি লগাব কাৰণে দিছে ঠিক আছে আৰু যদি প্ৰয়োজন হয় এক্সট্ৰিম কেছ বিলাকত তেনে খাপ পঞ্চায়তটো ডিসবেন্ডমেন্ট কৰিব কাৰণে কৈছে ঠিক আছে ডিসবেন্ডমেন্ট কৰি দিব Despite judicial firmness on individual rights, legislative and executive responses remain cautious due to rural sensitivities. গাঁও এৰিয়াত কি হয় এটা বহুত সেনসিটিভ এৰিয়াবোৰ তো তাত হেকানে
জুডিচিয়াৰীৰ পৰা চেষ্টা কৰিছে ইণ্ডিভিজুৱেল ৰাইটবোৰ কি কৰিবলৈ প্ৰমোট কৰিবৰ কাৰণে, কিন্তু লেজিছলেটিভ আৰু এক্সিকিউটিভ ৰেছপন্সটো এতিয়াও কিন্তু বহুত কম হৈ আছে। এ কম্প্ৰিহেনচিভ এপ্ৰ'চ কম্বাইনিং ল' এনফৰ্চমেণ্ট, লিগেল ৰিফৰ্মছ এণ্ড ছ'চিয়েল চেঞ্জ এণ্ড পাব্লিক এৱাৰনেছ ইজ এছেঞ্চিয়েল টু আপহোল্ড ফাণ্ডামেণ্টেল ৰাইটছ অভাৰ ৰিগ্ৰেছিভ ন। তো গাঁও পঞ্চায়তবিলাকত যিটো কাষ্ট বেছ ইনজাষ্টিছ হৈ থাকে, উমেনৰ এগেইনষ্টত যিখিনি ইনজাষ্টিছ হৈ আছে সেইবোৰ নাইকিয়া কৰিব লাগিব। তাৰ কাৰণে ল' এনফৰ্চমেণ্ট কৰিব লাগিব, লিগেল ৰিফৰ্ম আনিব লাগিব, এক্সিকিউটিভ আৰু লেজিছলেচাৰ সমানে এক্টিভ হ'ব লাগিব, ছ'চিয়েল চেঞ্জ এটা আনিব লাগিব, পাব্লিক কনজৰ এৱাৰনেছ আনিব লাগিব, তেতিয়াহে মানুহৰ মৌলিক অধিকাৰটো ৰক্ষা কৰিবলৈ সক্ষম হ'ব। তো ইমানেই আছিলে আজি চেপ্টাৰটোত। আজি আমি গভৰ্নেন্স চেপ্টাৰটো গুড গভৰ্নেন্স কেনেকৈ কৰিব পাৰি তাৰ ওপৰত শিকিলোঁ, ঠিক আছে। গতিকে নেক্সট চেপ্টাৰ আমি পঢ়িম। আজি যিখিনি পঢ়িলোঁ সেইখিনি ভালকৈ ৰিভিজন কৰিব, ঠিক আছে। আৰু এইখিনি খুবেই ইম্পৰ্টেণ্ট টপিক হয়। এইবোৰ পঢ়াৰ পিছত আপোনালোকে এনি কুৱেশ্যন মেইনছত ধুনীয়াকৈ টেকেল কৰিব পাৰিব। গতিকে আজি ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ। আগলৈ চাই থাকিব। থেংক ইউ।